হেল্ল' এভৰিৱান আশা কৰোঁ তোমালোক চবেই ভালেই আছা ছ' ৱেলকাম টু এ নিউ ওৱান শট ভিডিঅ' অফ ক্লাছ টুৱেল্ভ ফিজিক্স চ' আজি যোনটো ভিডিঅ' এই ভিডিঅ'টোত আমাৰ যোনটো ক্লাছ টুৱেলভ হোৱাৰ এটা বহুত ইম্পৰ্টেণ্ট চেপ্তাৰ মানে এইটো লাষ্টৰ চেপ্তাৰ হয় চেমি কাণ্ডাক্টৰ ইলেক্ট্ৰনিক্স চ' মই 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 ইয়াৰ এটা ৱান শট ভি ভিডিঅ' মই ইয়াত দেখুৱাব তোমালোকক ওলাইছোঁ চ' এই যোনটো ভিডিঅ' এই ভিডিঅ'টোত এইপ্টাৰটোৰ এ টু জেড মই কভাৰ কৰিম য়েছ তোমালোকে যদি এই চেপ্তাৰটো নতুনকৈ আৰম্ভ কৰিছা যদি কোনোবা ৰিভিজনো দিব বিচাৰিছা তেনেহ'লে ভিডিঅ'টো চালে তোমালোকে ইয়াৰ বিষয়ে এ টু জেড গোটেইখিনি গম পাই যাবা চ' মই বেছিকৈ মই নষ্ট নকৰোঁ মই ডিৰেক্টলি মই ভিডিঅ'টোলৈ আৰম্ভ কৰিছোঁ চোৱা চ' প্ৰথম আহিছে আমাৰ ইন্ট্ৰডাকশ্যন চ' প্ৰথম আমি এই বেচিক যোনটো আমাৰ ইন্ট্ৰডাকশ্যন সেইখিনি আমি পঢ়িম আৰু এই গোটেই বস্তুখিনি মই পূৰা লাইন বাই লাইন এন চি আৰ টিৰ পৰা মই উঠাই দিছোঁ সেইকাৰণে তোমালোকৰ এন চি আৰ টিৰ কিতাপখনৰ যোনটো ফাৰ্ষ্ট পেৰাগ্ৰাফ আছে সেই ফাৰ্ষ্ট পেৰাগ্ৰাফৰ গোটেই কথাখিনি ইয়াত তোমালোকে লাইন বাই লাইন পাই যাবা এতিয়া আমি আৰম্ভ কৰিছোঁ আমাৰ প্ৰথম যোনটো পইণ্ট চোৱা কি কৈছে দ্য ৱৰ্ড ইলেক্ট্ৰনিক্স ইজ ডিৰাইভ ফ্ৰম ইলেক্ট্ৰন প্লাছ ডাইনামিক্স হুইচ মিনছ দ্য ষ্টাডি অফ দ্য বিহেভিয়াৰ অফ এন ইলেক্ট্ৰন আণ্ডাৰ ডিফাৰেণ্ট কণ্ডিশ্যনছ অফ এক্সটাৰনেলি এপ্লাইড ফিল্ড মানে ইয়াৰ প্ৰথম পইণ্টটোত এই কথাটো কৈছে যে আমি যে ইয়াত এই চেপ্তাৰটো যে আৰম্ভ কৰিছোঁ য়েছ তাত এই যে আমাৰ ইলেক্ট্ৰনিকছ ৱৰ্ডটো আহিছে এই ইলেক্ট্ৰনিক্স ৱৰ্ডটো দুটা ৱৰ্ডৰ পৰা বনিছে এটা হৈ গ'ল আমাৰ ইলেক্ট্ৰন আৰু এটা হৈ গ'ল আমাৰ কি ডাইনামিক্স এতিয়া ইলেক্ট্ৰন মানে কি আমি চবেই গম পাওঁ দেন লগত যে আমাৰ ডাইনামিক্স ৱৰ্ডটো আছে চ' ডাইনামিক্স মানে কি যে ডাইনামিক্স বুলি কওঁতে কিবা এটা বস্তু মুভ কৰা বুজায় মানে ইয়াৰ মিনিংটো এইটো হৈ গ'ল যে ইয়াত কি হৈছে ইয়াত ইলেক্ট্ৰন মুভ হৈছে মানে ইলেক্ট্ৰনিকছ বুলি কওঁতে ইয়াত প্ৰথম আমাৰ থটটো আহিব যে ইয়াত ইলেক্ট্ৰন মুভ হৈছে কিন্তু ইলেক্ট্ৰন মুভ হৈছে বুলি ক'লেই নহ'ব ইয়াত যে ইলেক্ট্ৰন মুভ হৈছে নেক্সট আমাৰ মাইণ্ডত আহিব সেই ইলেক্ট্ৰনটো কাৰ মাজেদি মুভ হৈছে য়েছ আৰু লগতে কেনেকুৱা ধৰণৰ এপ্লাইড ফিল্ডৰ কণ্ডিশ্যনত আমাৰ সেই ইলেক্ট্ৰনটো মুভ হৈছে সেই গোটেইখিনি আমি পঢ়িব গৈ আছোঁ এতিয়া ফাৰ্ষ্ট পইণ্টটোৰ পৰা আমি এইটোৱে শিকিলোঁ যে ইলেক্ট্ৰনিকছ যোনটো ৱৰ্ড ইলেক্ট্ৰনিক্স আল্টিমেটলি ইলেক্ট্ৰন আৰু ডাইনামিক্স এই দুটা ৱৰ্ডৰ পৰা ইয়াত কম্বাইন কৰা হৈছে এতিয়া আমি ছেকেণ্ড পইণ্টটোলৈ আহোঁ তেতিয়া ছেকেণ্ড পইণ্টটোৱে কি কৈছে চোৱা ইলেক্ট্ৰনিকছ ইজ দ্য ব্ৰাঞ্চ অফ ফিজিক্স উইচ ডিলছ উইড দ্য কনট্ৰল ফ্ল' অফ ইলেক্ট্ৰনছ থ্ৰু ইনাৰ্ড গেছেছ ভেকুৱাম টিউবছ আৰু চেমিকণ্ডাক্টৰ মানে ছেকেণ্ড পইণ্টটোত ইলেক্ট্ৰনিকছৰ ডেফিনেশ্যনটো দিয়া হৈ আছে আৰু এইটো প্ৰায়ে কেতিয়াবা কিন্তু কুৱেশ্যনত আহিব পাৰে দেই ওৱান মাৰ্কৰ কুৱেশ্যন টে হোৱাট ইজ ইলেক্ট্ৰনিক্স মই আকৌ কৈছোঁ ইলেকট্ৰনিক্স ইজ দ্য ব্ৰাঞ্চ অফ ফিজিক্স ইলেক্ট্ৰনিকছ কি হয় ই ফিজিক্সৰ এটা ব্ৰাঞ্চ হয় হুইচ ডিলছ উইথ দ্য কনট্ৰ'ল্ড ফ্ল' অফ ইলেক্ট্ৰনছ মন কৰিবা দেই যে ইলেক্ট্ৰনটোৰ অকল ফ্ল' হ'লেই নহ'ব ইয়াত মেনশ্যন কৰিছে যে ইলেক্ট্ৰনৰ ফ্ল'টো কেনেকুৱা এটা কনট্ৰল ৱেট হ'ব লাগিব মানে ইলেক্ট্ৰনৰ ফ্ল' হোৱা মানে কি আমি কাৰেণ্ট পাম হয়নে নহয় মানে ইয়াত কাৰেণ্ট আমি যোনটো পাম সেই কাৰেণ্টটো এটা কনট্ৰল্ড ৱেট থাকিব লাগিব এতিয়া কাৰেণ্টটো কেনেকৈ কণ্ট্ৰল ৱেট হ'ব কি হ'ব গোটেইখিনি আমি ডিছকাছ কৰিম অ'কে এতিয়া ডেফিনেশ্যনটো চোৱা কণ্ট্ৰল ফ্ল' অফ ইলেক্ট্ৰনছ থ্ৰো হোৱাট ইনাৰ্ড গেছেছ ভেকুৱাম টিউবছ অৰ ছেমি কণ্ডাক্টৰ মন কৰিছানে মানে ইয়াত আমি যে কাৰেণ্ট পাম সেই কাৰেণ্টটো ইয়াত মেইনলি তিনিটা বস্তুৰ মাজেদি পাৰ হোৱাটো ইয়াত মেনচন কৰি দিছে কি কি সেই কাৰেণ্টটো হয় ইনাৰ গেছৰ মাজেদি যাব লাগিব বা কাৰেণ্টটো কাৰ মাজেদি ভেকুৱাম টিউবছৰ মাজেদি যাব লাগিব বা কাৰেণ্টটো কাৰ মাজেদি হয় চেমি কণ্ডাক্টৰৰ মাজেদি যাব লাগিব মানে ইয়াত কণ্ডাক্টৰ মিনচ মেটেল মেটেলিক ৱাইৰ য়েছ তোমালোক অলৰেডি জানা যে কণ্ডাক্টৰ ছেমি কণ্ডাক্টৰ আৰু কি ইনচুলেটৰ যদি তোমালোক গম নোপোৱা মই অলপ তোমাক বুজাই দিম কথাটো হ'ল যে ইলেক্ট্ৰনিক্সৰ এনেকুৱা এটা ব্ৰাঞ্চ য'ত আমাৰ

হয় ভেকুৱাম টিউবছ এণ্ড নাম্বাৰ থ্ৰী কোনটো হয় চেমি কণ্ডাক্টৰৰ মাজেদি পাম কিন্তু এই তিনিটাৰ ভিতৰত এই যে আমাৰ ইনাৰ গেছ আৰু ভেকুৱাম টিউবছ এইবিলাক অলপ আউটডেটেড হয় চ' আজিকালি আমি অকল কি ইউজ কৰোঁ চেমি কণ্ডাক্টৰ ইউজ কৰোঁ আৰু সেইকাৰণেই চেপ্টাৰটোৰ নাম কি চেমি কণ্ডাক্টৰ ইলেকট্ৰনিকছ চ' ছেকেণ্ড পইণ্টটো আছিলে আমাৰ কি সেই ইলেক্ট্ৰনিকছৰ ডেফিনেশ্যনটো ক্লিয়াৰ হৈছে এতিয়া আমি ইয়াৰ পাছৰ পইণ্টটোলৈ আহোঁ চ' পাছৰ পইণ্টটোত ইলেক্ট্ৰনিক ডিভাইচ মানে কি সেইটো লিখি থোৱা আছে মই পঢ়ি গৈছোঁ চোৱা এণ্ড ইলেক্ট্ৰনিক ডিভাইচ এইটো চোৱা এণ্ড ইলেক্ট্ৰনিক ডিভাইচ ইজ এ ডিভাইচ ইন হুইচ কণ্ডাকশ্যন টেক্স প্লেচ বাই দ্য মুভমেণ্ট অফ ইলেক্ট্ৰন থ্ৰো এ চেমিকণ্ডাক্টৰ চ' এইটো ওৱান মাৰ্কছৰ কাৰণে আহিব পাৰে ফাইন এতিয়া ইয়াত এটা পইণ্ট লিখা আছে বেলেগ এটা কালাৰত চোৱা কি কৈছে যে ইনিচিয়েলি ইনষ্টেড অফ চেমি কণ্ডাক্টাৰছ ভেকুৱাম টিউবছ ৱেৰ ইউজ চ' মোক মানে আগতে ক'লোঁ যে আজিকালি চেমি কণ্ডাক্টৰ ইউজ কৰে কিন্তু আগৰ দিনত কি হৈছিলে যেতিয়া ছেমি কণ্ডাক্টৰ ওলোৱা নাছিলে আমাৰ ভেকুৱাম টিউবছৰ মাজেদি আমাৰ কাৰেণ্টটো কণ্ট্ৰল ৱেট পাৰ হৈছিলে ফাইন এতিয়া আমি তাৰ পাছৰ পইণ্টটোলৈ আহোঁ চোৱা চাৰি নম্বৰ পইণ্টটো কি কৈছে ইন দ্য বিগিনিং ভেকুৱাম টিউবছ ৱেৰ ইউজড এজ দ্য বিল্ডিং ব্লকছ অফ ইলেক্ট্ৰনিক চাৰ্কিটছ অ'কে মানে আৰম্ভণিৰ সময়ত যেতিয়া ছেমিকণ্ডাক্টৰটো ওলোৱা নাছিলে তেতিয়া আমি ভেকুৱাম টিউবছে ইউজ কৰিছিলোঁ লগতে কি কৈছে ভেকুৱাম টিউবছ আৰ অফ ডিফাৰেণ্ট টাইপছ এতিয়া এই যে ভেকুৱাম টিউব যোনবিলাক আগৰ দিনত ইউজ কৰা হৈছিলে সেইবিলাকো বেলেগ বেলেগ টাইপৰ আছিলে আৰু তাৰ কেইটামান ইয়াত নাম দি দিছে কি কি এটা হৈ গ'ল ডায়'ড এটা হৈ গ'ল কি ট্ৰায়'ড এটা হৈ গ'ল ট্ৰেক্ট'ডে এটা হৈ গ'ল পেণ্টে চ' এইবিলাক কিছুমান ভেকুৱাম টিউবছৰ নাম এইবিলাক দি থোৱা আছে যেনেকৈ এন চি আৰ টি কিতাপবোৰ দি থোৱা আছে মই তেনেকৈ তোমালোকক ধুনীয়াকৈ দেখুৱাই দিছোঁ এতিয়া আমি ইয়াৰ পাছৰ পইণ্টটোলৈ আহিছোঁ চ' পাছৰ পইণ্টটো কি কৈছে চোৱা ইন ভেকুৱাম টিউবছ দ্য ইলেক্ট্ৰনছ আৰ চাপ্লাইড বাই এ হিটেড কেথড মন কৰিবা য়েছ এণ্ড দ্য কন্ট্রোল্ড ফ্লো অফ দিজ ইলেকট্রন ইন ভেকাম টিউবস ইজ অপটেইন বাই ওয়েং দ্য ভল্টেজ বিটুইন ইটস ডিফারেন্ট ইলেকট্রোডস মানে এই যাইন পাঁচ নম্বর পয়েন্ট ইয়ারপর একটা কোয়েশন আসি পে কোয়েশনটা এনেক দিয়ে দিবেন যে ভেকুয়াম টিউবস এটার মাঝেদিন ইলেকট্রন কেনকে ফ্লো হয় এইনসিআরটি লাইন সেরকম দেখেশন বনাব কেনন আজ কালি অকান আমার এক্সামত কোশ্চনের পেটার্ন চেঞ্জ হয়ে আছে ফিল ইন দ্য ব্লেকস দিবেন আমি ছয় নম্বর পয়েন্ট চ' আচ নম্বৰ পইণ্টটো কি কৈছে ইন দিছ টিউবছ ভেকুৱাম ইজ ৰিকুৱাৰ্ড ইন দ্য ইণ্টাৰ ইলেক্ট্ৰন স্পেচ আদাৰৱাইজ দ্য মুভিং ইলেক্ট্ৰনছ মে লুজ দেৰ এনাৰ্জি অন কলিজন উইথ দ্য এয়াৰ মলিকুলছ ইন দেয়াৰ পাথ এতিয়া ভেকুৱাম টিউবছত কিহৰ কাৰণে আমিতো ভেকুৱাম কৰি ৰাখিব লাগে কিহৰ কাৰণে আমি ভিতৰত খালী কৰি ৰাখিব লাগে সেই পইণ্টটো ইয়াত কৈ দিয়া আছে ইয়াৰ পৰা কুৱেশ্যন বনিব পাৰে দেন আমি তাৰ পিছৰ পইণ্টটো ওলাই আহিছোঁ চোৱা সাত নম্বৰ পইণ্টটো কি কৈছে ইন ভেকুৱাম টিউবছ ফ্ল' অফ ইলেক্ট্ৰনছ টেক্স প্লেচ অনলি ইন ৱান ডাইৰেকশ্যন মিনচ ভেকুৱাম টিউবৰ ভিতৰত কিন্তু ইলেক্ট্ৰনৰ যোনটো ফ্ল' সেইটো অকল এটা ডিৰেকশ্যনতেই হয় অ'কে ডেট ইজ ক'ৰ পৰা ক'লে ফ্ৰম কেথাৰড টু দ্য এনড দে ফ'ৰ দে আৰ অলছ টাৰ্ম দে ভলছ বুজি পাইছানে মানে আমি ইয়াৰ পৰা এটা বস্তু গম পাই গ'লো যে মই বাৰে বাৰে আজি ভেকুৱাম টিউবছ বুলি কৈ আছো চ' ভেকুৱাম টিউবছৰ এটা আৰু নাম আছে ভেকুৱাম টিউব আমি ভল্ড চলিও ক'ব পাৰোঁ আৰু এই কুৱেশ্যনটো আহিব পাৰে য়েছ যে ভেকুৱাম টিউবৰ এটা আৰু নাম আছে সেই নামটো কি চ' এনেকুৱা কেতিয়াবা কুৱেশ্যন হয়তো দি দিব পাৰে এইটো আছিলে আমাৰ সাত নম্বৰ পইণ্ট নেক্সট আমি আহোঁ আমাৰ আঠ নম্বৰ পইণ্ট এইট নম্বৰ পইণ্ট সেইটোৱে কি কৈছে চোৱা এই ট্ৰায়ড ইজ চিমিলাৰ টু এ ভেকুৱাম ডায়ড একচেপ্ট ডেট দেয়াৰ ইজ এ থাৰ্ড ইলেক্ট্ৰড নিয়েৰ দ্য কেথড নোন এজ কনট্ৰল গ্ৰীড অ'কে এই টেট্ৰডেভ কনচিষ্ট অফ ফ'ৰ ইলেক্ট্ৰড নেমলি কেথড anode, control grid and screen grid. অ'কে চ' ইয়াত কৈ দিয়া হৈছে এতিয়া আমি যে অকণ আগত যে পাইছিলোঁ যে আমাৰ বেলেগ বেলেগ টাইপৰ আমাৰ কিছুমান ভেকুৱাম টিউবছ আছে এতিয়া ট্ৰায়ত বোলা যোনটো আমাৰ ভেকুৱাম টিউব তাত কি কি কম্পনেণ্টছ আছে বা ছিমিলাৰলি এই টেট্ৰ'ডে বোলা যোনটো আমাৰ ভেকুৱাম টিউব আছে তাত কি কি কম্পনেন্ছ আছে তাৰ নামবিলাক দি থোৱা আছে আৰু ইয়াৰ পৰা কিন্তু কুৱেশ্যন ডেফিনেটলি আহিব পাৰে তোমালোকে এইবিলাক ধুনীয়াকৈ লাইন বাই লাইন মুখস্থ কৰি ৰাখিবা এতিয়া আমি ইয়াৰ পিছৰ পইণ্টটোলৈ আহোঁ ওৱান ইম্পৰ্টেণ্ট ছেমি কণ্ডাকটেৰ ডিভাইচ যাৰ নামটো কি ট্ৰাঞ্জিষ্টাৰ অ'কে ৱাজ ডিছকভাৰ্ড ইন দ্য ইয়েৰ নাইনটিন ফৰ্টি এইট কিন্তু কিছুমান কিতাপত তোমালোকে দেখিবা এই যোনটো ইয়েৰটো এইটো নাইনটিন ফৰ্টি ছেভেন বুলিও দিয়া আছে ঠিক আছে চ' কিছুমান কিতাপে নাইনটিন ফৰ্টি চেভেন বুলি কৈছে কিন্তু আমি যিহেতু এন চি আৰ টি মতে যাম যদি তোমালোকে গৈ চোৱা এন চি আৰ টি যিখন যোনখন কিতাপ চ' এন চি আৰ টি কিতাপত কিন্তু আমাক এই ইয়েৰটো নাইনটিন ফৰ্টি এইট বুলি কৈছে সেইকাৰণে আমি নাইনটিন ফৰ্টি এইট ইয়েৰটোৱে আমি মানি চলিম ঠিক আছে চ' এতিয়া এই ট্ৰাঞ্জিষ্টাৰ বুলি কোৱা যোনটো আমাৰ চেমিকণ্ডাক্টৰ সেই ছেমিকণ্ডাক্টৰটো পোনপ্ৰথমে ফৰ্টি এইটত এইটো বস্তু আমাৰ ডিছকাভাৰ কৰা হৈছিলে কেতিয়াবা এইটো কুৱেশ্যন আহিব পাৰে অ'কে দেন আমি ফুল ইমপ্লিমেণ্টেচন অফ ছেমিছ ইন নেচাৰেলি অকাৰিং এইটো কেনেকুৱা হয় এটা নেচাৰেলি অকাৰিং ক্ৰিষ্টেল যাক আমি গেলিনা বুলি কৈছোঁ আৰু যোনটো হৈছে আমাৰ লিড ছালফাইড আৰু ইয়াকে আমি কি হিচাপে ইউজ কৰিছিলো আমাৰ যিবিলাক ৰেডিঅ' কৰিছিলোঁ আমি ক'ব পাৰো যে ছেমিক আগতে আমি লিড ছালফাইড বেচিকেলি আমি ইউজ কৰিছিলোঁ চ' ইয়াতে যোন দহটা পইণ্ট আছে দহটা পইণ্ট ধুনীয়াকৈ তোমালোকে লাইন বাই লাইন পঢ়ি ৰাখিবা ইয়াৰ পৰা কেতিয়াবা শ্বৰ্ট কুৱেশ্যন দিব পাৰে তেতিয়া আমি এই চেমিকণ্ডাক্টৰ ডিভাইচবিলাকৰ আমি কিছুমান এডভান্টেজৰ বিষয়ে শিকিম আৰু তাৰ কম্পেৰিজনত ভেকুৱাম টিউবৰ যে ইনিচিয়েলি কিন্তু কি ইউজ কৰা হৈছিলে একদম ষ্টাৰ্টিঙত ইউজ কৰা হৈছিলে কি ইনাৰ্ট গেছেছ তাৰ পাছত ইউজ কৰা হৈছিলে কি ভেকুৱাম টিউব আৰু ফাইনেলি আজিকালি কি ইউজ কৰা হয় আমাৰ চেমিকণ্ডাক্টৰবিলাক ইউজ কৰা হয় এতিয়া আমি শিকিম যে ভেকুৱাম টিউবছতকে চেমিকণ্ডাক্টৰ ডিভাইচ ইউজ কৰাত ইয়াৰ এডভানটেজবিলাক কি কি চ' আমি আৰম্ভ কৰিছোঁ ইয়াৰ প্ৰথম যোনটো আমাৰ এডভানটেজ চোৱা চেমিকণ্ডাক্টৰ ডিভাইচেছ আৰ ভেৰি ভেৰি স্মল ইন চাইজ এজ কম্পেয়াৰ্ড টু হোৱাট ভেকুৱাম টিউবছ হেন্স দ্য চাৰ্কিটছ ইউজিং চেমিকণ্ডাক্টৰ ডিভাইচেছ আৰ মোৰ কম্পেক্ট মানে ভেকুৱাম টিউবছতকৈ চেমিকণ্ডাক্টৰ ইউজ কৰি আমি যোনবিলাক আমি ডিভাইচ পাওঁ সেই ডিভাইচবিলাক বহুত বেছি কম্পেক্ট হয় মিনচ সিহঁতৰ ছাইজটো বহুত সৰু হৈ যায় সেইকাৰণে ইহঁতক কি এটা জেগাৰ পৰা বেলেগ এটা জেগালৈ লৈ ফুৰিবলৈ বহুত সুবিধা হয় চ' এইটোৱে হৈছে আমাৰ প্ৰথম যোনটো এডভানটেজ অ'কে দেন আমাৰ ছেকেণ্ড এডভানটেজটো ওলাই আহিছোঁ চ' ছেকেণ্ড এডভানটেজটো কি চেমিকণ্ডাক্টৰ ডিভাইচেছ ৰিকুৱাৰ ল' ভল্টেজ ফৰ দাৰ অপাৰেচন এজ কম্পেয়াৰ্ড টু দ্য ভেকুৱাম টিউবচ চ' লট অফ ইলেক্ট্ৰিকেল পাৱাৰ ইজ ছেভ মানে যদি আমি ভেকুৱাম টিউবছ ইউজ কৰোঁ তেনেহ'লে তাত আমাক কি লাগে পাৱাৰটো বহুত বেছি লাগে কিন্তু চেমিকণ্ডাক্টৰ ইউজ কৰিলে সেইটো কম পাৱাৰতে হৈ যায় ছ' সেইটো কাৰণেও আমি ভেকুৱাম টিউবছৰ কম্পেৰিজনত আমি ছেমিকণ্ডাক্টৰ ইউজ কৰি আছো দেন কামিং টু দ্য পইণ্ট নাম্বাৰ থ্ৰী কি কৈছে চোৱা চেমিকণ্ডাক্টৰ ডিভাইচেছ হেভ লংগাৰ লাইফ দেন দ্য ভেকুৱাম টিউবছ ভেকুৱাম টিউব গেটছ ডেমেজড ৱেন ইটছ ফিলামেণ্ট ইজ বাৰ্ণ নিশ্চয় বুজি পাইছা যে এজ কম্পেয়াৰ্ড টু ভেকুৱাম টিউব আমাৰ যিবিলাক ছেমিকণ্ডাক্টৰ ডিভাইচ সেইবিলাক বেছি দিনলৈকে ভালকৈ কাম কৰে দেন আমাৰ চাৰি নম্বৰ পইণ্টটো চোৱা চাৰি নম্বৰ পইণ্টটো কি কৈছে চেমিকণ্ডাক্টৰ ডিভাইচেছ কেন বি ইজিলি ট্ৰান্সপৰ্টেড এজ কম্পেয়াৰ্ড টু ভেকুৱাম টিউবছ ডেফিনেটলি এই চাৰি নম্বৰ পইণ্টটোৰ লগত ইয়াৰ ডেফিনেটলি অকণমান লিংক আছে কাৰণ মই অকণ আগত কৈছোৱেই যে ভেকুৱাম টিউবছতকৈ আমাৰ যিবিলাক ছেমিকাণ্ডাক্টৰ ডিভাইচ তাৰ ছাইজটো বহুত কি হৈ যায় চাইজটো বহুত কম্পেক্ট হৈ যায় সেইকাৰণে আমি এটা জেগাৰ পৰা বেলেগ এটা জেগালৈ আমি যোনটো আমি ট্ৰাঞ্চপৰ্ট কৰোঁ এইটো আমাৰ কাৰণে ইজি হৈ যায় দেন আমি পাঁচ নম্বৰ পইণ্টলৈ আহিছোঁ ছ' এইটো হৈছে আমাৰ পাঁচ নম্বৰ পইণ্ট ছেমিকণ্ডাক্টৰ ডিভাইচেছ আৰ অফ ল' কষ্ট এজ কম্পেয়াৰ্ড টু দ্য ভেকুৱাম টিউবছ এইটো এটা বহুত ইম্পৰ্টেণ্ট পইণ্ট যে ছেমিকণ্ডাক্টেৰ ডিভাইচবিলাক এজ কম্পেয়াৰ্ড টু ভেকুৱাম টিউব সিহঁত বহুত সস্তাত পোৱা যায় সেইকাৰণে আজিকালি কি কৰা হয় এই ছেমিকণ্ডাক্টৰ ডিভাইচে আমি বেছিকৈ ইউজ কৰোঁ ছ' এইকেইটা আছিলে আমাৰ মেইন পাঁচটা এডভানটেজ ইয়াৰ পৰা কেতিয়াবা একজামত কিন্তু সুধিব পাৰে তোমালোকে এই পাঁচটা পইণ্ট ভালকৈ মনত ৰাখি থ'বা এতিয়া আমি আমাৰ নেক্সট পইণ্টটোলৈ আহিছোঁ আমি এতিয়া বেচিকেলি ইলেক্ট্ৰনিকছৰ এপ্লিকেশ্যন আমি ডিছকাছ কৰিম আৰু ইয়াত মই ইলেক্ট্ৰনিকছৰ মেইন চাৰিটা আমি এপ্লিকেশ্যন ডিছকাছ কৰিব লৈছোঁ ইয়াৰ প্ৰথম এপ্লিকেশ্যনটো মই কাক ক'ম কমিউনিকেশ্যন ফিল্ডত বুলি ক'ম য়েছ ইলেক্ট্ৰনিকছৰ প্ৰথম যোনটো এপ্লিকেশ্যন সেইটো ক'ত হৈ তোমালোকে মোৰ ভিডিঅ'টো যে চাই আছা এইটো ওৱান টাইপ অফ কি কমিউনিকেশ্যন বা কাৰোবাক যে মই ফোন কৰোঁ বা কাৰোবাক যে মই হোৱাটছআপত যে মেছেজ পঠিয়াওঁ বা আমি ভিডিঅ' কল কৰোঁ এই গোটেইখিনি ক'ত পৰিছে কমিউনিকেশ্যনত পৰিছে যোনটো আজি আমি ডে' ডে লাইফত ইউজ কৰি আছো এতিয়া আজিৰ পৰা প্ৰায় দহ বছৰ বা বিছ বছৰ আগত যেতিয়া ধৰা মোবাইল ফোন ইমানকৈ ইউজ হোৱা নাছিলে সেই সময়ত মানুহে কি কৰিছিলে ফোন ইউজ কৰিছিলে এতিয়াও হয়তো কাৰোবাৰ ঘৰে ঘৰে টেলিফোন আছে য়েছ বা তোমালোকে নিশ্চয় শুনিছা আগৰ দিনত মানুহে এতিয়া যেনেকৈ আমি আমি কাৰোবালৈ কিবা মেইল পঠিয়াবলৈ হ'লে আমি মেইল কৰি দিওঁ বা আমি হোৱাটছআপতো পঠিয়াই দিওঁ কিন্তু আগৰ দিনত কিবা যদি ডকুমেণ্ট পঠিয়াবলগীয়া হয় তেনেহ'লে ফেক্স কৰা হৈছিলে চ' টেলিফোন টেলিগ্ৰাফ ফেক্স মেচিন বা আজি দিনৰ যিবিলাক আমাৰ মোবাইল ফোন বুজি পাইছেনে কথাটো চ' এই গোটেইখিনি আল্টিমেটলি এই কমিউনিকেশ্যনৰ পাৰ্ট আৰু এই গোটেই এইখিনিয়ে হৈছে আমাৰ ইলেকট্ৰনিকছৰ এটা মষ্ট ইম্পৰ্টেণ্ট এপ্লিকেশ্যন এতিয়া যদি আমি ইয়াৰ ছেকেণ্ড এপ্লিকেশ্যন বুলি আমি চা চাবলৈ যাওঁ তেনেহ'লে মই এই যোনটো এণ্টাৰটেইনমেণ্ট ফিল্ড ইয়াক মই ইলেক্ট্ৰনিকছৰ ছেকেণ্ড এপ্লিকেশ্যন বুলি ক'ব পাৰোঁ এতিয়া ইয়াত কি হয় চোৱা আজিকালি আমাৰ যিবিলাক নেটফ্লিক্স বা এমাজন প্ৰাইম এইবিলাক যিবিলাক আমাৰ এপ কিছুমান আছে তাত যিবিলাক আমি ৱেব ছিৰিজ চাই আছোঁ বুজি পাইছানে কথাটো এই গোটেইখিনি এই এণ্টাৰটেইনমেণ্ট ফিল্ডত পৰিছে আৰু এইটো আমাৰ কাৰ আমাৰ ইলেক্ট্ৰনিকছৰ এটা হৈছে এপ্লিকেশ্যন বা এইবিলাকতো আজিকালি আমি ইউজ কৰি আছোঁ তোমালোকে নিশ্চয় কিছুমান ৱৰ্ড আগৰ দিনৰ শুনিছা যেনেকে ভি চি আৰ ভি চি ডি বুজি পাইছানে চ' সেইবিলাক আল্টিমেটলি চব কি এই ইলেক্ট্ৰনিকছৰে ইউজ আছিলে য়েছ বা টেপ ৰেকৰ্ডাৰ বুজি পাইছানে কথাবিলাক আজিকালি এইবিলাক ইউজ নহয় কিন্তু আগৰ দিনত আমি যেতিয়া ধৰা ইলেভেন টুৱেলভত আছিলোঁ তেতিয়া আমি কেছেট কিনি আনিছিলোঁ কেছেট শুনি আমি তাক গান শুনো আজিকালিত এইবিলাক ইউজেই নকৰে চব কি হৈ যায় ইউটিউবতে শুনে বা কিছুমান গান শুনা এপ আছে চ' এই যিবিলাক মই ক'লো ভি চি আৰ ভি চি ডি চি ডি এম পি থ্ৰী প্লেয়াৰ এই গোটেইখিনি আল্টিমেটলি ইলেক্ট্ৰনিক্সৰ এটা এপ্লিকেশ্যন আৰু এইটো আমাৰ এণ্টাৰটেইনমেণ্টত পৰি আছে যদি আমি ইয়াত থাৰ্ড এপ্লিকেশ্যনত যাওঁ ইলেক্ট্ৰনিকছৰ তেনেহ'লে থাৰ্ড এপ্লিকেশ্যনটো মই ডিফেন্সক দিম য়েছ ডিফেন্স ডিফেন্স মিনছ আমাৰ যোনটো ডিফেন্স চিষ্টেম চ' এতিয়া ডিফেন্স বুলি কওঁতে ইয়াত বহুত কিছুমান বস্তু আছে যিবিলাক আৰ্মি আৰু মিলিটাৰী ইউজ কৰি আছে এতিয়া মানে নিশ্চয় এটা বস্তুৰ নাম শুনিছা যাক আমি গাইডেড মিচাইল বুলি কওঁ যে গাইডেড মিছাইলছত ইলেক্ট্ৰনিকছৰ ইউজ হৈ আছে বা আজিকালি এনেকুৱা ছিষ্টেমো ওলাইছে যে য'ত আমি এটা জেগাৰ লোকেশ্যন ফিট কৰি আমি সেই ঠাই টুকুৰালৈ আমি মিছাইলটো আমি পঠিয়াই দিব পাৰোঁ ছ' এই ডিফেন্স ক্ষেত্ৰতো আমাৰ ইলেক্ট্ৰনিকছৰ বহুত বেছি ইউজ আছে আৰু ফ'ৰ্থ যোনটো এপ্লিকেশ্যন ফ'ৰ্থ এপ্লিকেশ্যনটো মই মেডিকেল গ্ৰাউণ্ডত আছে বুলি ক'ম তো ইনফেক্ট এই গোটেই মেডিকেল গ্ৰাউণ্ডটো আমাৰ ইলেক্ট্ৰনিকছৰ ওপৰতে ডিপেণ্ড কৰি আছে কাৰণ আমাৰ যেতিয়া কেতিয়াবা গা বেয়া হয় পেটৰ বিষ হয় বা যিকোনো কাৰণে যেতিয়া কিবা ডিজিজ হয় তেতিয়া ডক্টৰে আমাক কিছুমান টেস্ট দিয়ে এমআরআই সিটি স্ক্যান করবা এক্সরে দিয়ে যদি আমার ভর্তা ফ্র্যাকচার হয় বা কিবি হয় বা কেয়বা সাপোজ মো বোলে কিবা চকুর প্রবলেম হয়েছে যদি মধ্যে চকুর ডক্টরের ওর যাও কি করে একটা মেশিন থাকে আর সেই মেশিন তো আলটিমেটলি চকুকিটা টেস্ট করে তোমাকে নিশ্চয় কেয়বা কারবার সঙ্গে হয়েছে এনেকা একটা মেশিন থাকে তো মানে দিব লাগে দিবস মো এই মই দিব লাগে আর তারপর চকুট চেক করে চেক করে পার কমিছে নে কি প্রবলেম হয়েছে এই চেক করে মন্স আলটিমেটলি মোট কয় পয়েন্ট যে এই গোটেই মেডিকেল সেক্টর কার উপর ডিপেন্ড করে আছে ইলেক্ট্ৰনিকছৰ ওপৰত ডিপেণ্ড কৰি আছে মই ইয়াত এতিয়া বেছি সময় নকৰোঁ জাষ্ট মই ইয়াত এটা তোমালোকক আইডিয়া দিলোঁ যে ইলেকট্ৰনিকছৰ যোনটো এপ্লিকেশ্যন সেইটো অলমষ্ট এভৰি ফিল্ডত আছে আৰু ইয়াক আমি ডে' ডে লাইফত আমি সদায় ইউজ কৰি আছোঁ এতিয়া আমি আমাৰ নেক্সট টপিকটোলৈ আগবাঢ়িছোঁ চোৱা ইয়াৰ পাছৰ যোনটো টপিক ইয়াত আমি কিছুমান বেছিক কথা আমি ডিছকাছ কৰি ল'ম কিয়নো এই কথাখিনি জানিলেহে আমি গম পাম যে আমি যে পঢ়িব গৈ আছোঁ ছেমি কণ্ডাক্টাৰ এই ছেমি কণ্ডাক্টৰ এক্সোৱেলি হয় কি চোৱা আমি ডিচকাছ কৰিব ওলাইছোঁ ক্লাছিফিকেশ্যন অফ চলিড আৰু আমি চবেই জানো অন দ্য বেচিছ অফ ৰিলেটিভ ভেলুজ অফ ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি এণ্ড ৰেজিষ্টিভিটি চলিডছ কেন বি ডিভাইডেড ইনটু থ্ৰী টাইপছ প্ৰথমটো হৈছে আমাৰ কণ্ডাক্টৰ ছেকেণ্ডটো হৈছে আমাৰ ইনচুলেটৰ আৰু থাৰ্ড হৈছে আমাৰ কি ছেমি কণ্ডাক্টৰ এতিয়া কণ্ডাক্টৰ আৰু ইনচুলেটৰ কি আমি চবেই জানো আমাৰ মেইনলি ডাউটটো আছে এই চেমি কণ্ডাক্টৰ ওপৰত চ' যদিও আমি কণ্ডাক্টৰ আৰু ইনচুলেটৰ আমি জানো মই ইয়াত অলপমান কৈ ল'ব বিচাৰিছোঁ এতিয়া প্ৰথম পইণ্টটো হৈছে আমাৰ কণ্ডাক্টাৰ আমি চবেই জানো হোৱাট আৰ কণ্ডাক্টাৰিখিছোঁ হাই ভেলু অফ কণ্ডাক্টিভিটি এণ্ড ল' ভেলু অফ ৰেজিষ্টিভিটি আৰু কণ্ডাক্টৰৰ মাজেদি ডেফিনেটলি কি হয় ইলেক্ট্ৰন পাছ হয় আৰু আমি ক'ব পাৰোঁ যে কণ্ডাক্টৰৰ মাজেদি আমি ডেফিনেটলি কি পাওঁ কাৰেণ্ট পাওঁ আৰু কণ্ডাক্টৰ হৈছে কি যিমানবিলাক আমাৰ মেটেলছ আছে সবকে আমি কণ্ডাক্টাৰ্ছ বুলিয়ে কওঁ ইয়াত একজাম্পলো দি থোৱা আছে এতিয়া ইয়াতে মই এটা পইণ্ট ক'ব বিচাৰিছোঁ এই যোনটো চিলভাৰ চিলভাৰ হৈছে চবতকৈ এটা বেষ্ট কণ্ডাক্টাৰ য়েছ এতিয়া এই কাণ্ডাক্টাৰৰ যদি আমি কণ্ডাক্টিভিটি আৰু ইয়াৰ যদি আমি ৰেজিষ্টিভিটি ভেলু চাবলৈ যাওঁ তেনেহ'লে অলৰেডি কৈ থোৱা আছে ইয়াৰ যোনটো কণ্ডাক্টিভিটি কাণ্ডাক্টিভিটি বহুত বেছি হাই হয় আৰু ইয়াৰ যোনটো ৰেজিষ্টিভিটি সেইটো বহুত বেছি কি হয় সেইটো বহুত বেছি কম থাকে মানে যদি আমি ইয়াৰ কণ্ডাক্টিভিটি চাওঁ যদি আমি ইয়াৰ কণ্ডাক্টিভিটি চাওঁ তেনেহ'লে কণ্ডাক্টিভিটি ৰেঞ্জটো টেন টু ডি পাৰ টুৰ পৰা টেন টু দি পাৰ এইট ৰেঞ্জত থাকিব য়েছ আৰু চিমিলাৰলি ইয়াৰ যোনটো ৰেজিষ্টিভিটি ইয়াৰ যোনটো ৰেজিষ্টিভিটি ইয়াৰ বেলতো টেন টু দি পাৰ মাইনাছ টুৰ পৰা টেন টু দি পাৱাৰ মাইনাছ এইট ৰেঞ্জত থাকিব বুজি পাইছা নে কথাটো আৰু লগতে মই ইয়াৰ ইউনিটটো লিখি দিব লাগিব যোনটো আমাৰ ৰেজিষ্টিভিটি ইয়াৰ ইউনিটটো হৈ যাব অ'ম মিটাৰ আৰু যোনটো আমাৰ কণ্ডাক্টিভিটি ইয়াৰ ইউনিটটো হৈ যাব পাৰ অ'ম পাৰ মিটাৰ চ' এই ভেলুকেইটা এন চি আৰত দি থোৱা আছে কেতিয়াবা হয়তো ইয়াৰ ওপৰত কুৱেশ্যন আহিব পাৰে চ' এইটো আছিলে আমাৰ কণ্ডাক্টিভিটিৰ ওপৰত এতিয়া নেক্সট আমি ছেকেণ্ড পাৰ্টটো ডিছকাছ কৰিব ওলাইছোঁ সেইটো হৈছে আমাৰ ইনচুলেটৰ এতিয়া আমি চবেই জানো ইনচুলেটৰ কি যাৰ মাজেদি কাৰেণ্ট পাছ নহয় ডেট মিনছ ইনচুলেটৰ ক্ষেত্ৰত তাৰ যোনটো ৰেজিষ্টিভিটিৰ ভেলু সেইটো বহুত বেছি হাই হ'ব আৰু কণ্ডাক্টিভিটি সিমানেই কি সিমানেই কম হ'ব এই লিখা আছে চোৱা ডিজ আৰ দ্য চলিটছ হুইচ হেভ ভেৰী ল' ভেলু অফ ৱাট কণ্ডাকটিভিটি এণ্ড হাই ভেলু অফ ৱাট ৰেজিষ্টিভিটি থ্ৰো ইনচুলেটাৰ্ছ উই কেন নট পাছ কাৰেণ্ট ক্লিয়াৰ ফৰ এক্সাম্পল ৰাবাৰ প্লাষ্টিক এইবিলাক ইয়াৰ যোনটো ৰেজিষ্টিভিটি ইয়াৰ যোনটো ৰেজিষ্টিভিটি সেইটো বহুত বেছি হ'ব সেইটো এইটো ৰেঞ্জত থাকিব চোৱা টেন টু দি পাৰ ইলেভেন টু টেন টু দি পাৱাৰ নাইনটিন অ'ম মিটাৰ এই ৰেঞ্জত থাকিব বহুত বেছি হ'ব আৰু চিমিলাৰলি ইয়াৰ ক্ষেত্ৰত যোনটো কণ্ডাক্টিভিটি সেইটো অলমষ্ট নীল হ'ব এইটো বহুত বেছি কম হ'ব চ' মই ইয়াৰ ভেলুটো লিখি দিছোঁ কাৰণ এইটো আমাৰ এন চি আৰ টি কিতাপত যিহেতু দিয়া হৈ আছে কেতিয়াবা সুধিব পাৰে চ' এই কণ্ডাক্টিভিটি নাথাকিবই চ' এইটো কিমান থাকিব খুব কম হ'ব চ' টেন টু দি পাৱাৰ মাইনাছ ইলেভেন টু টেন টু দি পাৱাৰ মাইনাছ নাইনটিন ইউনিটটো লিখি দিছোঁ পাৰ ওম পাৰ মিটাৰ এই ৰেঞ্জত থাকিব ভেলুখিনি মুখস্থ কৰি ৰাখিবা এতিয়া আমি আহিছোঁ যে আমাৰ অলৰেডি কণ্ডাক্টৰ আমাৰ ইনচুলেটৰ হৈ গৈছে এতিয়া আমি পঢ়িব গৈ আছোঁ এই ছেমি কণ্ডাক্টৰ হয় কি মানে আমাৰ চেপ্তাৰটো ইয়াৰ পৰাই আৰম্ভ হৈছে য়েছ কাৰণ আমি মেইনলি ইয়াত বেচিকেলি কি ডিল কৰিব ওলাইছোঁ ছেমি কণ্ডাক্টৰ ডিল কৰিব ওলাইছোঁ আৰু আমি প্ৰথম জানিব লাগিব যে ছেমিকণ্ডাক্টৰ হয় কি আমি অলৰেডি গম পাই গৈছোঁ যে কণ্ডাক্টৰ এটা বেলেগ আৰু ইনচুলেটৰ আমাৰ এটা বেলেগ তেনেহ'লে হোৱাট ডিজ ছেমি কণ্ডাক্টৰ মিনচ অ'কে এতিয়া লিখা আছে চোৱা ছেমি কণ্ডাক্টাৰচ আৰ দ্য ইণ্টাৰমেডিয়েট ষ্টেট বিটুইন এ কণ্ডাক্টৰ এণ্ড এন ইনচুলেটৰ মানে এই যোনটো ছেমি কণ্ডাক্টৰ না ই হাণ্ড্ৰেড পাৰ্চেণ্ট কণ্ডাক্টৰ হয় বা নাই হাণ্ড্ৰেড পাৰ্চেণ্ট ইনচুলেটৰ হয় মানে ছেমি কণ্ডাক্টৰটো কণ্ডাক্টৰ আৰু ইনচুলেটৰৰ মাজৰ এটা ষ্টেট বুজি পাইছা নে কথাটো মানে ছেমি কণ্ডাক্টৰে বোধ চাইদ কাম কৰিব পাৰেচ মানে এনেকুৱা হৈ গ'ল চাপ'জ এটা মোৰ চাৰ্কিট আছে কিবা প্ৰকাৰে সেই চাৰ্কিটটোত যদি মই কাৰেণ্ট কাণ্ডাকশ্যন কৰাব লাগে তেতিয়া চেমি কণ্ডাক্টৰে আমি তাৰ বা প্ৰপাৰ্টি চেঞ্জ কৰিম এতিয়া সেই প্ৰপাৰ্টি কেনেকৈ চেঞ্জ কৰা হয় চেমি কণ্ডাক্টৰ কি কি প্ৰপাৰ্টি আছে তাক কেনেকৈ চেঞ্জ কৰা হয় কি কৰা হয় আমি চব এতিয়া পঢ়িবলৈ গৈ আছোঁ চ' আমি ছেমি কণ্ডাক্টৰ ল'ম আৰু একৰ্ডিং টু আৱাৰ নিড সেই চেমি কণ্ডাক্টৰটোৱে সময় সাপেক্ষে এজ কণ্ডাক্টৰো কাম কৰিব য়েছ আৰু ছেইম চেমি কণ্ডাক্টৰটো একৰ্ডিং টু দেয়াৰ নিড সময় সাপেক্ষে এজ ইনচুলেটৰো কাম কৰিব মানে ছেমিকণ্ডাক্টৰ কণ্ডাক্টৰ আৰু ইনচুলেটৰ এই দুয়োটাৰে মাজৰ এটা ইণ্টাৰমিডিয়েট ষ্টেজ চ' ডেট মিনছ এতিয়া কোনোবাই সুধিব পাৰে যে ছাৰ বাকীকেইটাৰ কাৰণে যেনেকে ইহঁতৰ ৰেজিষ্ট্ৰিভিটি আৰু কণ্ডাক্টিভিটি ভেলু আছিলে এতিয়া এই চেমি কণ্ডাক্টৰৰ কাৰণে ইয়াৰ ৰেজিষ্ট্ৰিভিটি আৰু কণ্ডাক্টিভিটি আছেনে নাই চ' আনচাৰ ইজ চ' চেমিকাণ্ডাক্টৰৰ কাৰণেও কণ্ডাক্টিভিটি আৰু ৰেজিষ্টিভিটি ভেলু আছে বাট সি এটা ৰেঞ্জত কাম কৰে মই এতিয়া সেই ৰেঞ্জটো ইয়াত তোমালোকক মই লিখি দিব ওলাইছোঁ তোমালোকে সেই ভেলুটো মুখস্থ কৰি ৰাখিবা চ' আৰু ছেমিকণ্ডাক্টৰৰ কাৰণে ইয়াৰ যোনটো ৰেজিষ্টিভিটি অ'কে চ' এই ৰেজিষ্টিভিটি ভেলুটো টেন টু দি পাৱাৰ মাইনাছ ফাইভৰ পৰা টেন টু দি পাৰ ছিক্সৰ ভিতৰত ভেৰি কৰে য়েছ মই লিখি দিছোঁ ইউনিটটো কিমান অ'ম মিটাৰ মানে ৰেজিষ্টিভিটিৰ যোনটো ভেলু এইটো টেন টু দি পাৰ মাইনাছ ফাইভ টু টেন টু দি পাৰ ছিক্সৰ ভিতৰত ভেৰি কৰি আছে এণ্ড ইয়াৰ যোনটো কণ্ডাকটিভিটি অ'কে ইয়াৰ যোনটো আমাৰ কণ্ডাক্টিভিটি টেন টু দি পাৱাৰ ফাইভ টু টেন টু দি পাৱাৰ মাইনাছ ছিক্সৰ ভিতৰত এইটো ভেৰি কৰি থাকিব আৰু ইউনিটটো হৈ যাব পাৰ ৰুম পাৰ মিটাৰ চ' এই ভেলুখিনি তোমালোকে বাইহাৰ্ড কৰিব লাগিব অ'কে চ' ইয়াত আমি বেচিকেলি কি পঢ়িলোঁ যে আমাৰ কণ্ডাক্টৰ ইনচুলেটৰ আৰু চেমি কণ্ডাক্টৰ চ' এহঁতকেইটাৰ ইণ্ডিভিজুৱেল কাণ্ডাক্টিভিটি আৰু ৰেজিষ্টিভিটিৰ ভেলুকেইটা আমি পঢ়িলোঁ আৰু এই ভেলুকেইটা কেতিয়াবা কুৱেশ্যনত সুধিব পাৰে এইকেইটা তোমালোকে একদম বাইহাৰ্ড কৰি থ'বা এতিয়া আমি নেক্সট পঢ়িব আহিছোঁ চোৱা এটা ম'ষ্ট ইম্পৰ্টেণ্ট টপিক টপিকটো হৈছে ক্লাছিফিকেশ্যন অফ চেমি কণ্ডাক্টৰ কাৰণ এতিয়ালৈকে আমি এটা বস্তুহে গম পালোঁ যে ছেমি কণ্ডাক্টৰ হয় কি য়েছ যে চেমি কণ্ডাক্টৰ হৈছে কণ্ডাক্টৰ আৰু ইনচুলেটৰ মাজত এটা ইণ্টাৰমিডিয়েট ষ্টেট কিন্তু আমি এতিয়া এই চেমি কণ্ডাক্টৰ ইন ডিটেইলছ আমি পঢ়িব গৈ আছোঁ সো মেইনলি আমি এতিয়া সেমিকন্ডাক্টর কি করে ক্লাসিফিকেশন পহিম। এটা মেইনলি চা আমার যখন ক্লাসিফিকেশন সেমি কন্ডাক্টর ইয়াক আমি দুই টাইপত ভাগ করছো সো প্রথমটা হয়েছে আমার এলিমেন্টেল সেমি কন্ডাক্টর ইয়েস আর সেকেন্ড হয়েছে আমার কি কম্পাউন্ড সেমি এতিয়া এলিমেণ্টেল চেমিকণ্ডাক্টৰ বুলি ক'লে দুটাই আমাৰ মেইন চেমিকণ্ডাক্টৰ আমি ইয়াত পঢ়িম এটা হৈছে আমাৰ চিলিকান যাক আমি এছ আই বুলি লিখিম আৰু এটা হৈছে আমাৰ জাৰ্মেনিয়াম যাক আমি জি বুলি লিখিম চ' এইকেইটা হৈ গ'ল আমাৰ এলিমেণ্টেল চেমিকণ্ডাক্টৰ আৰু এটা কথা মই ইয়াতে কৈ দিছোঁ যে এলিমেণ্টেল চেমিকণ্ডাক্টৰৰ এটা আৰু নাম আছে ইয়াক আমি ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ বুলিও কওঁ ইয়াত লিখা আছে চোৱা মই নোট দি লিখি থোৱা আছে যে এলিমেণ্টেল চেমিকণ্ডাক্টাৰচ আৰ অলছ' নৌন এজ ইনটুৱেঞ্চিক চেমিকণ্ডাক্টাৰ যদিও মই ইয়াত এলিমেণ্টেল বুলি কৈছোঁ কিন্তু ইয়াৰ পাছত যিমানবিলাক আমি ইউজ কৰিম তাত মই এলিমেণ্টেল বুলি নকওঁ তাত মই ইণ্টুৱেঞ্চিক চেমিকণ্ডাক্টৰ বুলিয়ে ক'ম চ' এইটো হৈছে আমাৰ প্ৰথম পাৰ্টটো ক্লিয়াৰ এতিয়া ইয়াৰ ছেকেণ্ড যোনটো ক্লাছিফিকেশ্যন সেইটো হৈছে আমাৰ কম্পাউণ্ড চেমিকণ্ডাক্টাৰ ঠিক আছে আৰু এই কম্পাউণ্ড ছেমিকণ্ডাক্টৰক ফাৰ্ডাৰ তিনিটা ভাগত ভাগ কৰা হৈছে এটা হৈ গ'ল ইনঅৰ্গেনিক ছেকেণ্ডটো হৈ গ'ল অৰ্গেনিক আৰু থাৰ্ডটো হৈ গ'ল কি অৰ্গেনিক পলিমাৰ্চ আৰু ইয়াত ইয়াৰ কিছুমান এক্সাম্পলছ দি থোৱা আছে আৰু এইখিনি এন চি আৰ টি কিতাপত আছে কেতিয়াবা হয়তো ওৱান মাৰ্কৰ কাৰণে কুৱেশ্যন আহিবও পাৰে চ' ইয়াত মই এটা ক্লাছিফিকেশ্যন কৰি দেখুৱালো এতিয়া আমি ইয়াৰ বিষয়ে ইন ডিটেইলছ পঢ়িব গৈ আছোঁ চ' এতিয়া আমি পঢ়িব ওলাইছোঁ ষ্টাডি অফ এনাৰ্জি বেণ্ড কিন্তু এই যোনটো আমাৰ টপিক ষ্টাডি অফ এনাৰ্জী বেণ্ড এই টপিকটো পঢ়াৰ আগত বা এই টপিকটোলৈ যোৱাৰ আগতে আমি কেইটামান বেছিক কথা জানি ল'ব লাগিব ফিজিক্সতে হওক বা কেমেষ্ট্ৰিতে হওক আমি ব'ৰ'টমিক মডেল পঢ়ি আহিছোঁ এতিয়া ব'ৰ ছেটমিক মডেলৰ মতে আমি এইটো বস্তু জানো যে যিকোনো এটা আইচলেটেড এটমৰ ক্ষেত্ৰত আমাৰ যোনটো ক'ৰ পাৰ্ট কৰ পাৰ্টটো কি কৰ পাৰ্টটো হৈছে আমাৰ নিউক্লিয়াছ আৰু নিউক্লিয়াছৰ চাৰিওফালে বেলেগ বেলেগ আমাৰ যিবিলাক অৰবিট আছে সেই অৰবিটত আমাৰ ইলেক্ট্ৰনবিলাক কি হৈ আছে নিউক্লিয়াছটো চাৰিওফালে ঘূৰি আছে য়েছ এতিয়া এটা ইলেক্ট্ৰনৰ এনাৰ্জি কিমান সেইটো ডিপেণ্ড কৰিব সেই ইলেক্ট্ৰনটো কোনটো অৰবিটত আছে এই যিখিনি কথা মই তোমালোকক কৈছোঁ এই গোটেইখিনি এটা আইচলেটেড এটমৰ ক্ষেত্ৰত এপ্লিকেশ্যন হয় মানে যদি চিলিকন লৈছোঁ চিলিকন চাপ'জ মই এটা চিলিকন এটম লৈছোঁ য়েছ এতিয়া আমি চবেই জানো চিলিকনৰ এটমিক নাম্বাৰ কিমান চিলিকনৰ এটমিক নাম্বাৰ হৈছে ফৰ্টিন মানে যদি আমি ইয়াৰ ক্ষেত্ৰত চাওঁ চিলিকনৰ এটমিক নাম্বাৰ ফৰ্টিন চ' ডেট মিনছ ইয়াৰ যোনটো ফাৰ্ষ্ট অৰবিট ফাৰ্ষ্ট অর্বিতত দুটা ইলেক্ট্ৰন থাকিব দেন কিমানটা দেন থাকিব আঠটা ইলেক্ট্ৰন আৰু তাৰপিছত নেক্সট থাকিব আমাৰ চাৰিটা ইলেক্ট্ৰন বুজি পাইছা মানে চিলিকনৰ ক্ষেত্ৰত তাৰ যোনটো আউটাৰ ম'ষ্ট অৰবিট তাৰ আউটাৰ ম'ষ্ট অৰবিটত চাৰিটা ইলেক্ট্ৰন আছে এতিয়া এইটো আমাৰ এটা চিলিকন এটম বুলি আমি ধৰি লৈছোঁ আৰু মই এইটো কি লৈছোঁ এটা আইচ'লেটেড চিলিকন এটম লৈছোঁ এতিয়া এই চিলিকন এটমটোৰ যদি আমি ইয়াৰ আমি ডায়েগ্ৰামটো ভালদৰে চাওঁ তেনেহ'লে ধৰি লৈছোঁ এইটো আমাৰ ফাৰ্ষ্ট অৰবিট য়েছ এইটো আমাৰ কি এইটো আমাৰ ছেকেণ্ড অৰবিট আৰু এইটো ধৰি লৈছোঁ এইটো আমাৰ কি এইটো আমাৰ হৈ গ'ল থাৰ্ড অৰবিট এতিয়া একৰ্ডিং টু দিছ কনচেপ্ট আমাৰ চিলিকনৰ যোনটো ফাৰ্ষ্ট অৰবিট ইয়াত কেইটা ইলেক্ট্ৰন থাকিব ইয়াত থাকিব আমাৰ দুটা ইলেক্ট্ৰন ছাপ'জ এইটো এটা ইলেক্ট্ৰন এইটো এটা ইলেক্ট্ৰন ঠিক আছে যোনটো ছেকেণ্ড অৰবিট তাত কিমানটা থাকিব তাত থাকিব আঠটা ছ' এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ইয়াত আছে আমাৰ আঠটা মই খুব ৰাফলি আঁকি দিছোঁ ঠিক আছে আৰু একদম লাষ্টৰ যোনটো অৰবিট লাষ্টৰ ভিতৰত কিমানটা আছে আমাৰ চাৰিটা আছে চ' লাষ্টৰ ভিতৰত মই চাৰিটা আঁকি দেখুৱাইছোঁ এক দুই তিনি চাৰি বুজি পাইছা এতিয়া কথাটো হ'ল এই যে আমি যোনটো টপিক এতিয়া পঢ়িব ওলাইছোঁ ইয়াতে আমি আৰু এটা ৱৰ্ড জানিব লাগিব সেইটো হৈ গ'ল ভেলেঞ্চি ভেলেঞ্চি কি য়েছ এতিয়া আমি চবেই নিশ্চয় জানো মই খালী ৰিভিজন কৰাই দিছোঁ যে যিকোনো এটা এটমৰ আউটাৰ ম'ষ্ট অৰবিটত যিমানটা ইলেক্ট্ৰন থাকে সেই নম্বৰটোক আমি সেই এটমটোৰ কি বুলি কওঁ ভেলেঞ্চি বুলি কওঁ এতিয়া যদি মই চিলিকনৰ যদি মই এক্সাম্পল লওঁ এতিয়া চিলিকনৰ আউটাৰ ম'ষ্ট অৰবিটটো কিমান নম্বৰ অৰবিট এইটো আমাৰ তিনি নম্বৰ অৰবিট বিকজ এইটো হৈ গ'ল আমাৰ ফাৰ্ষ্ট অৰবিটটো এইটো হৈ গ'ল আমাৰ ছেকেণ্ড অৰবিট আৰু এইটো হৈ গ'ল আমাৰ কি থাৰ্ড অৰবিট এতিয়া ভালদৰে চোৱা চিলিকনৰ যোনটো থাৰ্ড অৰবিট ইয়াত ট'টেল কিমানটা ইলেক্ট্ৰন আছে চাৰিটা ইলেক্ট্ৰন আছে বুজি পাইছা সেইকাৰণে চিলিকনৰ ভেলেঞ্চি কিমান চিলিকনৰ ভেলেঞ্চি হৈ যাব ফ'ৰ ক্লিয়াৰ হৈছে কথাখিনি চ' এইবিলাক বস্তু আমি অলৰেডি ক্লাছ ইলেভেনতেই কেমেষ্ট্ৰিত হওক বা এইখিনি আমি ফিজিক্সতো আমি এইবছৰ পাই আহিছোঁ আমাৰ এটম বোলা যোনটো চেপ্তাৰ আছিলে তাত আমি বেচিক বস্তুখিনি আমি অলৰেডি পাই থোৱা আছে এতিয়া কথাটো হ'ল মই ইয়াত তোমালোকক যোনটো এক্সাম্পল দিলোঁ য়েছ যে যিকোনো এটা এটমৰ ইলেক্ট্ৰনবিলাকৰ এটা এনাৰ্জি থাকে আৰু সেই এনাৰ্জি কিমান হ'ব এইটো ডিপেণ্ড কৰি আছে যে সেই ইলেক্ট্ৰনটো কোনটোৰ ভিতৰত আছে কিন্তু এইখিনি আমি কিন্তু আমি এতিয়া যোনবিলাক বস্তু পঢ়ি আছো ইয়াত আইচলেটেড এটম নাইকিয়া মানে ইয়াত কি আছে ইয়াত এটা ক্ৰিষ্টেল আছে এতিয়া ক্ৰিষ্টেল বুলি কওঁতে তাত এটম এটা নাই কি কৈছো বুজি পাইছানে বুলি কওঁতে তাত মিলিয়নছ বিলিয়নছ অ য়েছ যেতিয়া বিলিয়নছ মিলিয়নছ অফ এটমছ থাকিব বহুত বেছি যেতিয়া এটমছ থাকিব তাত এনেকুৱাও হ'ব পাৰে তাত ওচৰা ওচৰি কেই কেইবাটাও চিলিকনৰ এটম থাকিব পাৰে আৰু সেই চিলিকন এটমবিলাকৰ যোনটো আউটাৰ মষ্ট যিবিলাক আমাৰ ইলেকট্ৰনছ আছে সিহঁত একদম নিয়াৰ বাই থাকিব আৰু হয়তো সিহঁত কি সিহঁত অলপ অ'ভাৰলেপো কৰিব পাৰে চ' সেইকাৰণে এটা আইচলেটেড এটমৰ ক্ষেত্ৰত হোৱা এনালাইচিছ আৰু এটা ক্ৰিষ্টেলৰ ক্ষেত্ৰত হোৱা এনালাইচিছ দুয়োটা কেতিয়াও চেইম নহয় চ' এতিয়া আমি যোনটো এই এনাৰ্জী বেণ্ড পঢ়িব ঠিক আছে এনাৰ্জি বেণ্ডৰ ক্ষেত্ৰত আমি কেতিয়াও এটা আইচলেটেড এটম নলওঁ আমি এটা ক্ৰিষ্টেল ল'ম আৰু সেই ক্ৰিষ্টেলটোত মিলিয়নছ বিলিয়নছ নাম্বাৰ অফ কি আছে এটমছ আছে এতিয়া মই ইয়াত লাইন বাই লাইন গোটেই কথাখিনি মই দেখুৱাই যাম বুজাই যাম তোমালোকে মন দি শুনা চ' প্ৰথম পইণ্টটো হৈছে যে ইনচাইড দ্য ক্ৰিষ্টেল ইচ ইলেক্ট্ৰন হেজ এ ইউনিক পজিচন এণ্ড ইচ ইলেক্ট্ৰন হেভ এ ডিফাৰেণ্ট এনাৰ্জি লেভেল বুজি পাইছানে যে যিকোনো এটা ক্ৰিষ্টেলৰ ভিতৰত কি হৈ আছে আমাৰ যিবিলাক ইলেক্ট্ৰনছ থাকে সেই প্ৰত্যেকটো ইলেক্ট্ৰনে এটা ইউনিক পজিশ্যন আছে আৰু সেই প্ৰত্যেকটো ইলেক্ট্ৰনৰ এটা ডেফিনেট এমাউণ্ট অফ কি থাকে এনাৰ্জি থাকে ক্লিয়াৰ অ'কে এতিয়া ছেকেণ্ড পইণ্টটো ওলাই আহিছোঁ সেইভেলছবিলাক বুলি কওঁ চ' এই বস্তুখিনি চকুৰে দেখা পাইছা না মই চকুৰে দেখা পাইছোঁ বস্তুবিলাক এনাৰ্জি বেণ্ড কনচেপ্টটো এনেকুৱা মই দেখুৱাই দিছোঁ চোৱা যদি আমি ভালদৰে চাওঁ মানে বস্তুটো এনেকুৱা হ'ব চাপ'জ এনেকৈ ধৰি লৈছোঁ যে আমাৰ এটা এনাৰ্জীৰ আমি এনাৰ্জি এনেকৈ আছে বুলি ধৰি লৈছোঁ য়েছ চ' এনাৰ্জী লেভেলটো চাপ'জ মই এটা একজাম্পল লৈছোঁ জিৰ' লেভেলৰ পৰা ষ্টাৰ্ট হৈ এনেকৈ আমাৰ এনাৰ্জী বাঢ়ি গৈ আছে এতিয়া এইখিনিতে আমি এটা বেণ্ড এটা ৰেঞ্জ অফ এনাৰ্জি আছে বুলি ধৰি লৈছোঁ চ' এইটো এটা কি এইটো হৈ গ'ল আমাৰ এটা এনাৰ্জি বেণ্ড আৰু এই যিখিনি আমাৰ এনাৰ্জি বেণ্ড এই লেভেলত আছে ইয়াতো যদি আমি ভালদৰে চাওঁ ইয়াকো আমি ফাৰ্ডাৰ কিছুমান ভাগ কৰিব পাৰোঁ মানে এই এনাৰ্জী লেভেলটোৰ ছ' এইখিনি এনাৰ্জী অলপ কম হ'ব ইয়াতকৈ ইয়াৰ এনাৰ্জী অলপ বেছি হ'ব ইয়াতকৈ এইখিনি এনাৰ্জী অলপ বাঢ়ি যাব তাতকৈ ইয়াৰ এনাৰ্জী অলপ বাঢ়ি যাব কিয়নো যিমানে আমি ওপৰলৈ গৈ আছোঁ ভালদৰে মন কোৱা ইয়াতো এনাৰ্জী আমাৰ ভেৰিয়েচন আছে মানে এইখিনি আমি এটা বেণ্ড বুলি ধৰি লৈছোঁ বাট এই পাৰ্টিকুলাৰ জেগাখিনিত এই পাৰ্টিকুলাৰ বেণ্ডটোতো ইয়াতো আমাৰ কি হৈ আছে এনাৰ্জীৰ এটা ভেৰিয়েচন হৈ আছে এনাৰ্জি লেভেলৰ ভেৰিয়েচন হৈ আছে এতিয়া এই বেণ্ডটোতো এই যোনটো পইণ্ট এইখিনি এইখিনি একদম ইয়াৰ কাৰণে ল' এনাৰ্জি আৰু এই যোনখিনি এই যোন য'ত এই আঠডাল য'ত মই লৈছোঁ এইটো হৈ গ'ল ইয়াৰ ক্ষেত্ৰত কি হাই এনাৰ্জি ক্লিয়াৰ হৈছে এতিয়া এই পইণ্টটোকে ইয়াত দি থোৱা আছে দিজ ডিফাৰেণ্ট এনাৰ্জি লেভেলছ উইথ কণ্টিনিউৱাছ এনাৰ্জি ভেৰিয়েচন ইজ কল্ড এনাৰ্জি বেণ্ড য়েছ এইটো এটা এজিউম কৰি লোৱা বস্তু এতিয়া আমি থাৰ্ড পইণ্টটোলৈ আহিছোঁ থাৰ্ড পইণ্টটো কি কৈছে চোৱা ইন এনাৰ্জি বেণ্ড দ্য লোৱাৰ এনাৰ্জি বেণ্ড ইজ কল্ড ভেলেছ বেণ্ড ইট ৰিপ্ৰেজে ৰেঞ্জ অফ এনাৰ্জি ইজ কজড বাই দা ইলেক্ট্ৰন অট অন এইটো হৈ গ'ল আমাৰ থাৰ্ড পইণ্টটো এতিয়া এই যে মই কলো যে এনাৰ্জি ভেৰিয়েচন হৈ আছে এতিয়া যোনটো এনাৰ্জি ভেলু যোনটো এনাৰ্জি ৰেঞ্জ তলত থাকে তাক আমি কি বুলি ক'ম বেলেঞ্চ বেণ্ড বুলি ক'ম আৰু চাৰি নম্বৰ পইণ্টটো চোৱা ইয়াত কি কৈছে দ্য আপাৰ এনাৰ্জি বেণ্ড ইজ কল্ড এজ হোৱাট ইজ কল্ড এজ দ্য কণ্ডাকশ্যন বেণ্ড ইট ৰিপ্ৰেজেণ্ট দ্য ৰেঞ্জ অফ এনাৰ্জি ইজ কজড বাই দ্য কণ্ডাকশ্যন ইলেক্ট্ৰনছ অৰ ফ্ৰী ইলেক্ট্ৰনছ য়েছ এতিয়া ইয়াত মই সেই এনাৰ্জি বেণ্ডৰ গোটেই কথাখিনি মই পইণ্ট ৱাইজ তোমালোকক দেখুৱাই দিলোঁ এতিয়া এই বস্তুখিনি মই এটা ডায়গ্ৰামত তোমালোকক বুজাই দিম তোমালোকে চাই যোৱাকৈ এতিয়া এই যোনটো তোমালোকে ইয়াত ডায়েগ্ৰাম দেখা পাইছা এই ডায়েগ্ৰামটোতে আমাৰ এই গোটেই এনাৰ্জি বেণ্ডৰ কথাখিনি আছে মই ওৱান বাই ওৱান বুজাই গৈছোঁ বা তাৰ আগতে ইয়াত এটা পইণ্ট লিখি থোৱা আছে তোমালোকে চোৱাচোন কি কোৱা হৈছে দ্য এনাৰ্জি গেপ বিটুইন দ্য বেলেঞ্চ বেণ্ড এণ্ড কণ্ডাকচন বেণ্ড ইজ কল্ড এজ দ্য ফৰবিদেন এনাৰ্জি গেপ এণ্ড ইট ইজ ৰিপ্ৰেজেণ্টেড বাই দা চিম্বল ইজি ইজি কি হৈছে ইজি হৈছে আমাৰ এটা এনাৰ্জি গেপ কাৰ কাৰ মাজৰ এই যে দুটা আমি বেণ্ড পাইছিলোঁ এটা কি এটা হ'ল বেলেঞ্চ বেণ্ড আৰু এটা কি এটা হৈ গ'ল আমাৰ কণ্ডাকশ্যন বেণ্ড চ' এই দুইটা বেণ্ডৰ মাজৰ এনাৰ্জীৰ যোনটো গেপ তাক আমি ফৰবিডেণ্ট এনাৰ্জি গেপ বুলি কওঁ আৰু তাক আমি ই জি কেপিটেল ই আৰু স্মল লেটাৰ জি ই জি চিম্বলটো দি আমি ৰিপ্ৰেজেণ্ট কৰোঁ এতিয়া ইয়াত মই ধুনীয়াকৈ তোমালোকক এই এনাৰ্জি বেণ্ড ডায়েগ্ৰামটো আঁকি দেখুৱাইছোঁ আৰু এই এনাৰ্জি বেণ্ড আমাৰ ইনচুলেটৰ ক্ষেত্ৰতো আঁকা হৈছে ছেমি কণ্ডাক্টৰৰ ক্ষেত্ৰতো আঁকা হৈছে আৰু কি কণ্ডাক্টৰৰ ক্ষেত্ৰতো আঁকা হৈছে এতিয়া ভালদৰে চোৱা যদি আমি প্ৰথম ইনচুলেটৰ এক্সাম্পলটো লওঁ ইয়াত চোৱা এইফালে আমাৰ এনাৰ্জিটোৰ ভেৰিয়েচন হৈ আছে তলৰ পৰা ওপৰলৈ কণ্টিনিউছলি আমাৰ এনাৰ্জিটো ইনক্ৰিজ হৈ আছে এতিয়া এই তলৰ যোনটো পাৰ্ট মানে এইখিনিৰ পৰা এইখিনিলে য়েছ ধৰিব পাৰিছানে চ' এই যোনটো প'ৰ্চন এইখিনিক আমি ভেলেঞ্চ বেণ্ড বুলি ধৰি লৈছোঁ য়েছ আৰু ভেলেঞ্চ বেণ্ডৰ ওপৰত সদায় কি থাকে আমাৰ কণ্ডাকশ্যন বেণ্ড থাকে চ' এই কণ্ডাকশ্যন বেণ্ড আমি ইয়াৰ পৰা ইয়ালৈ এইখিনি এইটো আমাৰ কণ্ডাকশ্যন বেণ্ড আছে বুলি আমি ধৰি লৈছোঁ এতিয়া ভালকৈ মন কৰা আমাৰ যোনবিলাক ইনচুলেটৰ হয় চ' ইনচুলেটৰৰ ক্ষেত্ৰত এই ভেলেঞ্চ বেণ্ড আৰু কণ্ডাকশ্যন বেণ্ডৰ মাজৰ যোনটো বেণ্ড গেপ সেইটো বহুত বেছি হৈ যায় মন কৰিছানে এই আছোৱা এইটো সদায় মনত ৰাখিবা যে ইনচুলেটৰৰ ক্ষেত্ৰত বেলেঞ্চ বেণ্ড আৰু কণ্ডাকশ্যন বেণ্ডৰ মাজত গেপটো বহুত বেছি ফলত কি হৈ যায় এই বেলেঞ্চ বেণ্ডত আমাৰ যিবিলাক ইলেক্ট্ৰনছ আছিলে সেইবিলাক কেতিয়াও এই কণ্ডাকশ্যন বেণ্ডত যাব নোৱাৰে মিনচ আমি এনেকৈ বুজিব লাগিব যে কণ্ডাকশ্যন বেণ্ডত যদি আমাৰ ইলেকট্ৰনখিনি নাযায় তেনেহ'লে এই কণ্ডাকশ্যন বেণ্ডত আমি কেতিয়াও ফ্ৰী ইলেক্ট্ৰন নাপাম আৰু যেতিয়ালৈকে আমি ফ্ৰী ইলেক্ট্ৰন নাপাওঁ ইয়াত কেতিয়াও কাৰেণ্ট কণ্ডাকশ্যন পচিবল নহয় বিকজ আমি ভালদৰে জানো যে কাৰেণ্ট কণ্ডাকশ্যনৰ কাৰণে আমাক ডেফিনেটলি কি লাগিব আমাক ফ্ৰী ইলেক্ট্ৰন লাগিব কিন্তু ইয়াৰ ক্ষেত্ৰত যিহেতু এই গেপটো বহুত বেছি চ' সেইকাৰণে ইয়াত কেতিয়াও আমি ফ্ৰী ইলেক্ট্ৰন নাপাওঁ আৰু সেইকাৰণে ইনচুলেটৰত কাৰেণ্ট পাছ নহয় এতিয়া আমি নেক্সট আহিছোঁ কি হৈ যায় হিয়েৰ ভালদৰে তোমালোকে মন কৰা যে কণ্ডাকচন বেণ্ড আৰু ভেলেঞ্চ বেণ্ডৰ মাজত অকণো গেপ নাইকিয়া মন কৰিছা নে য়েছ আৰু কেতিয়াবা ইভেন এনেকুৱা হব পাৰে এই কণ্ডাকশ্যন বেণ্ড আৰু ভেলেঞ্চ বেণ্ডে অ'ভাৰলেপো কৰি দিব পাৰে ইয়াত ধৰা অ'ভাৰলেপ কৰা হোৱা নাই ইয়াত খালী গেপটো জিৰ' কৰি দিছে কিন্তু কেতিয়াবা এই দুইটা এই কণ্ডাকশ্যন বেন য়েছ আৰু এই যোনটো ভেলেঞ্চ বেন ইহঁত দুইটা কেতিয়াবা অ'ভাৰলেপো কৰি দিব পাৰে এইটো ছাপ'জ মই ধৰি লৈছোঁ কি এইটো হৈ গ'ল অ'ভাৰলেপিং এৰিয়া এতিয়া যেতিয়া এইটো অভাৰলেপ হৈ যাব আমি অট'মেটিকেলি কি হৈ যাব ইয়াৰ মাজেদি কাৰেণ্ট পাছ হ'ব আৰু সেইকাৰণে এইটো কি হৈ গৈছে এইটো হৈ গৈছে আমাৰ কণ্ডাক্টৰ এতিয়া আমি আহোঁ কাৰ ক্ষেত্ৰত যে ছেমি কণ্ডাক্টৰৰ ক্ষেত্ৰত আমাৰ এই ডায়েগ্ৰামটো কেনেকুৱা হ'ব চোৱা এতিয়া আমি অলৰেডি কৈ থোৱা আছে যে কণ্ডাক্টৰ আৰু ইনচুলেটৰৰ মাজৰ যোনটো ইণ্টাৰমিডিয়েট ষ্টেট এতিয়া আমি কি পঢ়িছিলো যে ইনচুলেটৰ ক্ষেত্ৰত গেপটো বহুত বেছি কণ্ডাক্টৰৰ ক্ষেত্ৰত গেপ কি গেপটো জিৰ' আৰু কেতিয়াবা অ'ভাৰলেপো হৈ যাব পাৰে চ' ডেট মিন ছেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত কি হ'ব ছেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত এই যোনটো বেন গেপ য়েছ বা এই যোনটো ফৰবিডেণ্ট এনাৰ্জি গেপ এই এনাৰ্জিটো বহুত বেছিও নহয় আৰু ই একদম অ'ভাৰলেপ বা ই জিৰ' হৈও নাযায় ই এটা ইন বিটুইন ভেলত থাকি যাব এই গেপটো এনেকুৱাকৈ মেইনটেইন কৰা হয় যে এই গেপটোত আমি এনাৰ্জিৰ ভেৰিয়েচন কৰি একৰ্ডিং টু আৱাৰ নিড আমি এই গেপটো বহুত বেছিও কৰি দিব পাৰোঁ ছ' ডেট আমাৰ চেমি কণ্ডাক্টৰটোৱে কি হিচাপে কাম কৰিব এজ ইনচুলেটৰ কাম কৰিব আৰু কিবা প্ৰকাৰে ইয়াৰ পৰা এনাৰ্জি আঁতৰাই আমি এই যদি এনাৰ্জিখিনি ইয়াৰ পৰা লৈ গুচি যাওঁ এই গেপটো আমি আৰু কমাই দি এইটো আমি অভাৰলেপো কৰাই দিব পাৰোঁ দিয়া কি হৈ যাব এই চেমি কণ্ডাক্টৰটোৱে এজ কণ্ডাক্টৰ টাইপ বিহেভ কৰিব এতিয়া আমি জানিব লাগিব ইনচুলেটৰ হওক বা চেমি কণ্ডাক্টৰ হওক বা কণ্ডাক্টৰ হওক ইহঁতৰ ক্ষেত্ৰত এই যোনটো এনাৰ্জি গেপ এই এনাৰ্জি গেপৰ ভেলুখিনি কিমান এতিয়া আমাৰ এই যে ইনচুলেটৰ আছে চ' ইনচুলেটৰ ক্ষেত্ৰত এই যোনটো বেণ্ড গেপ এই বেণ্ড গেপটো সদায় কি হৈ যায় ইট ইজ গ্ৰেটাৰ দেন থ্ৰী ইলেক্ট্ৰন ভল্ট বুজি পাইছা মানে ইয়াত গেপটো থ্ৰী ইলেক্ট্ৰন ভল্টতকৈ সদায় কি হ'ব বেছি হ'ব দেন আমাৰ যে ছেমিকণ্ডাক্টাৰ ছেমি কণ্ডাক্টাৰ ক্ষেত্ৰত এই যোনটো এনাৰ্জি গেপ ই জি এইটো এপ্ৰক্সিমেটলি ইকুৱেলচ টু ওৱান ই ভি মান হৈ যায় কিমান হৈ যায় এপ্ৰক্সিমেটলি ইকুৱেলচ টু ওৱান ই ভি হৈ যায় আৰু কণ্ডাক্টৰ ক্ষেত্ৰত এইটো আল্টিমেটলি কি কৰে এইটো অভাৰলেপ কৰে য়েছ এইটো কি হৈ যায় ইয়াত কোনো এনাৰ্জি গেপ নাথাকে আৰু ই কি হৈ যায় ই কেতিয়াবা অভাৰলেপো কৰি দিয়ে চ' এই ভেলুকেইটা যে ইনচুলেটৰ ক্ষেত্ৰত এনাৰ্জি গেপ কিমান বা ছেমি কণ্ডাক্টৰ ক্ষেত্ৰত এনাৰ্জি গেপ কিমান বা কণ্ডাক্টৰ ক্ষেত্ৰত এনাৰ্জি গেপ কিমান এই ভেলুকেইটা তোমালোকে মনত ৰাখিব লাগিব এতিয়া আমাৰ ইয়াত এই যোনটো এনাৰ্জি বেণ্ড কনচেপ্ট এন এনাৰ্জি বেণ্ড কনচেপ্টটো আমাৰ ইয়াত হৈ গৈছে এতিয়া আমি ইয়াৰ নেক্সট টপিকটোলৈ আহিছোঁ ওৱান অফ দা ইম্পৰ্টেণ্ট টপিক সেইটো হৈছে আমাৰ প্ৰপাৰ্টিজ অফ ছেমি কণ্ডাক্টাৰছ আৰু এই প্ৰপাৰ্টিকেইটা আমি এতিয়া ওৱান বাই ওৱান ডিছকাছ কৰিম অ'কে ইয়াৰ প্ৰথম যোনটো প্ৰপাৰ্টি সেইটো কি কৈছে চোৱা যে ডে হেভ নিগেটিভ টেম্পেৰেচাৰ কফিচিয়েণ্ট ভালদৰে চোৱা কি বুলি কৈছে যে ছেমি কণ্ডাক্টৰ ক্ষেত্ৰত যোনটো আমাৰ টেম্পেৰেচাৰ কোফিচিয়েণ্ট সেইটো সদায় কি হ'ব নিগেটিভ হ'ব আমি অলৰেডি জানো টেম্পেৰেচাৰ কফিচিয়েণ্টক আমি আলফা দি চিম্বলাইজ কৰোঁ ছ' ডেট মিনছ এই যিবিলাক আমাৰ চেমি কাণ্ডাক্টৰ চেমিকাণ্ডাক্টৰৰ ক্ষেত্ৰত আলফাৰ ভেলুটো সদায় কি হ'ব নিগেটিভ হ'ব এতিয়া কথাটো হ'ল যে টেম্পেৰেচাৰ কফিচিয়েণ্ট নিগেটিভ হোৱাৰ মিনিংটো কি ইয়াৰ মিনিংটো হৈছে উইথ দ্য ইনক্ৰিজ ইন টেম্পেৰেচাৰ ইয়াৰ যোনটো ৰেজিষ্টেঞ্চ ইয়াৰ ৰেজিষ্টেঞ্চটো সদায় কি হৈ যাব কমি যাব ইয়াত লিখা আছে যে উইথ দ্য ইনক্ৰিজ ইন টেম্পেৰেচাৰ ইয়াৰ ৰেজিষ্টেঞ্চটো সদায় কি হ'ব ডিক্ৰিজ হ'ব আৰু এইটো কেনেকৈ হ'ব কিয় হ'ব আমি অলপ পিছত ডিছকাছ কৰিম এতিয়া তোমালোকে খালী পইণ্টটো জানি থোৱা যে ছেমিকণ্ডাক্টৰ ক্ষেত্ৰত সদায় আমি কি পাই আছোঁ নিগেটিভ টেম্পাৰেচাৰ কোফিচিয়েণ্ট পাই আছোঁ দিছ ইজ দ্য ফাৰ্ষ্ট পইণ্ট এতিয়া আমি ছেকেণ্ড পইণ্টটোলৈ আহিছোঁ ছেকেণ্ড পইণ্টটো কি কৈছে যে ডে হেভ ক্ৰিষ্টেলাইন ষ্ট্ৰাকচাৰ উইথ কোভেলেণ্ট বণ্ডিং মানে ছেমিকণ্ডাক্টৰ যিবিলাক এটমছ আছে সিহঁতৰ মাজত কি আছে কেইলেণ্ট বণ্ডিং আছে আৰু সিহঁতৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হৈ যায় এফ চি চি যাক আমি ফেচ চেণ্টাৰ কিউবিক বুলিও কওঁ বুজি পাইছা আৰু এইবিলাক আমি কেমেষ্ট ইন ডিটেইলছত পঢ়ি থোৱা আছে দেন কামিং টু পইণ্ট নাম্বাৰ থ্ৰী চ' ইয়াত কি কোৱা হৈছে যে কণ্ডাকশ্যন প্ৰপাৰ্টিজ মে' চেঞ্জ বাই এডিং স্মল ইম্পিউৰিটিজ এতিয়া এই যোনটো পইণ্ট এই পইণ্টটো অকণমান মই ইয়াতে ষ্টাৰমাৰ্ক দি দিছোঁ কিয়নো এই পইণ্টটো এতিয়া কাৰণে তোমালোকে জাষ্ট মুখস্থ কৰি থোৱা আৰু অলপ সময়ৰ পাছত মই এই পইণ্টটো ইন ডিটেইলছ তোমালোকক বুজাই দিম চ' পইণ্টটো কি যে আমাৰ যিবিলাক ছেমি কণ্ডাক্টৰ ছেমি কাণ্ডাক্টৰ ক্ষেত্ৰত কি হয় ইয়াৰ যোনটো কণ্ডাকশ্যন প্ৰপাৰ্টি মিনছ ইয়াৰ যোনটো কণ্ডাকটিভি সেইটো আমি চেঞ্জ কৰিব পাৰোঁ কেনেকৈ চেঞ্জ কৰিব পাৰো বাই এডিং স্মল ইম্পী ইম্পিউৰিটিজ আৰু লগতে মই ইয়াত এইটো বুজাই দিম এই যে মই ইম্পিউৰিটিজ বুলি কৈছোঁ ইয়াত ইমপিউৰিটিজে কি বুজাই আছে এই পইণ্টটো তোমালোকে জাষ্ট এতিয়া জানি থোৱা নেক্সট আমি আহিছো চাৰি নম্বৰ পইণ্টটো চোৱা চাৰি নম্বৰ পইণ্টটো কি কৈছে যে ছেমিকণ্ডাক্টৰৰ কি আছে যোনটো ফৰবিডেণ্ট এনাৰ্জি গেপ এটা আছে আৰু সেই ফৰবিডেণ্ট এনাৰ্জি গেপটো জিৰ' পইণ্ট ওৱানৰ পৰা থ্ৰী ই বিলৈকে ভেৰি কৰিব ডেফিনেটলি আমি অকণ আগতে পাই আহিছিলোঁ আমি কি পাইছিলোঁ যে যিবিলাক আমাৰ কি আছে আমাৰ যোনবিলাক ইনচুলেটাৰ্ছ আছে এইয়া চোৱা চ' ইনচুলেটাৰৰ ক্ষেত্ৰত আমাৰ যোনটো এনাৰ্জি গেপ সেইটো থ্ৰী ই বিতকৈ বেছি হয় আৰু আমাৰ যিবিলাক কণ্ডাক্টৰ ইয়াত অভাৰলেপ কৰে মানে কি হ'ব জিৰ' হ'ব চ' ডেট মিনচ আমাৰ যোনটো চেমি কণ্ডাক্টৰ মই ইয়াত কি লিখাই দিছিলোঁ মই ইয়াত এপ্ৰক্সিমেটলি ইকুৱচ টু ওৱান ই বি লিখাই দিছিলোঁ কিন্তু আমি ইয়াক এনেকৈও লিখিব পাৰোঁ চোৱা যে ছেমিকণ্ডাক্টৰ ক্ষেত্ৰত ইয়াৰ যোনটো গেপ কি হ'ব মানে জিৰ' পইণ্ট ওৱানৰ পৰা থ্ৰী ই বিলৈকে যাব কাৰণ যদিটো জিৰ' হৈ যায় এই গেপটো যদি জিৰ' হৈ যায় তেতিয়া সেইটো কি হৈ গ'ল সেইটো আমাৰ কণ্ডাক্টৰ হৈ গ'ল আৰু থ্ৰী ই বিতকৈ যদি বেছি হৈ যায় তেনেহ'লে এইটো কি হৈ যাব ইনচুলেটৰ হৈ যাব সেইকাৰণে ছেমি কণ্ডাক্টৰৰ ক্ষেত্ৰত এই ভেলুটো সদায় জিৰ' পইণ্ট ওৱানৰ পৰা থ্ৰী ই বিলৈকে থাকিব আৰু মই অকণমান আগতে ইয়াক এপ্ৰক্সিমেটলি ইকুৱেলচ টু ওৱান ই বি বুলি যদিও কৈছিলোঁ তোমালোকে একজেক্টলি এই ভেলুটো মনত ৰাখিবা যে জিৰ' পইণ্ট ওৱানৰ পৰা থ্ৰী ই বিলৈকে থাকিব কিন্তু থ্ৰী ই বিতকৈ কেতিয়াও বাঢ়িব নোৱাৰে যদি গেপটো থ্ৰী ই বিতকৈ বাঢ়ি যায় তেতিয়া সেইটো কি হৈ যাব ইনচুলেটাৰ্ছ হৈ যাব এতিয়া আমি আহিছোঁ ইয়াৰ লাষ্টৰ পইণ্টটো ডেট ইজ পইণ্ট নাম্বাৰ ফাইভ আৰু এই পইণ্টটো তোমালোকে এতিয়া অলপ সময়ৰ কাৰণে জাষ্ট মুখস্থ কৰি থোৱা মই অলপ পিছত এইটো ভালকৈ বুজাই দিম যে যিবিলাক আমাৰ চেমিকণ্ডাক্টৰ আছে ছেমি কণ্ডাক্টৰ ক্ষেত্ৰত যিবিলাক চাৰ্জ কেৰিয়াৰ্ছ সেইবিলাক দুই টাইপৰ হয় এক নম্বৰ হৈছে কি ইলেক্ট্ৰন ইয়াত তোমালোকৰ কাৰো একো ডাউট নাই বিকজ তোমালোকে জানা যে ইলেক্ট্ৰন পাছ হ'লেহে আমি কি পাম কাৰেণ্ট পাম আৰু ছেকেণ্ডটো হৈছে আমাৰ কি হোল এতিয়া ইয়াতে তোমালোকৰ ডাউট লাগিব যে মই হ'ল বুলি যে ক'লোঁ এইটো কি হয় হ'ল এক্সুৱেলি হয় কি ছ' হ'ল এটা ট'টেলি নিউ কনচেপ্ট হয় সেইকাৰণে এই পইণ্টটো খালি মোক এতিয়া জানি থোৱা যে ইয়াৰ পাঁচ নম্বৰ প্ৰপাৰ্টিটো হৈছে যে ছেমিকণ্ডাক্টৰ ক্ষেত্ৰত চাৰ্জ কেৰিয়াৰ দুই টাইপৰ আছে চ' এটা হৈছে আমাৰ ইলেক্ট্ৰন আৰু ছেকেণ্ডটো হৈছে হোল এতিয়া এই পাঁচটা প্ৰপাৰ্টিৰ ভিতৰত পইণ্ট নাম্বাৰ ওৱান পইণ্ট নাম্বাৰ টু আৰু পইণ্ট নাম্বাৰ ফ'ৰত তোমালোকৰ কাৰো একো ডাউট নাইকিয়া তোমালোকে বুজি পাইছা পইণ্ট নাম্বাৰ ফাইভ আৰু পইণ্ট নাম্বাৰ থ্ৰী তোমালোকৰ ডেফিনেটলি ডাউট আছে কিন্তু সেই ডাউটখিনি এতিয়া মই তোমালোকক ক্লিয়াৰ কৰিবলৈ গৈ আছোঁ ভালদৰে ভিডিঅ'টো চাই থাকা এতিয়া আমাৰ নেক্সট টপিকটো হৈছে ইয়াত আমি পঢ়িম যোনটো মই অকণমান আগতে কৈছিলো যে ইনট্ৰেণ্ডাক্টৰ ইন ডিটেইলছ পঢ়িলেহে আমাৰ সেই প্ৰপাৰ্টিৰ কিছুমান পইণ্ট ক্লিয়াৰ হ'ব এতিয়া প্ৰথমতে আমি ইয়াৰ ডেফিনেশ্যনটো জানি লওঁ কথাখিনি আমি বুজিছ প্ৰথম পইণ্টটো কি কৈছে চোৱা যে ডে আৰ ফ্ৰী ফ্ৰম এনি ইম্পিউৰিটি মানে আমাৰ যিবিলাক ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ বুলি ক'লে আমাৰ মাইণ্ডত দুটা বস্তুৱে আহে কি হয় চিলিকন বা কি অ জাৰ্মেনিয়াম মানে চিলিকন আৰু জাৰ্মেনিয়াম এই দুটাই হৈছে আমাৰ ইনট্ৰেনছিক চেমিকণ্ডাক্টৰ আৰু ইহঁতক আমি এলিমেণ্টেল চেমিকণ্ডাক্টৰ বুলিও কওঁ আৰু ইয়াত প্ৰথম পইণ্টটো কি লিখি দিয়া হৈছে যে দে আৰ ফ্ৰী ফ্ৰম এনি ইম্পিউৰিটি মানে ইয়াত কোনো ধৰণৰ ইম্পিউৰিটি নাই এতিয়া গোটেই কথাখিনি আগতে বুজি লোৱা তাৰ পাছতহে আমি ইয়াৰ একজেক্ট ডেফিনেশ্যনটোত যাম এতিয়া ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ বুলি ক'লে অকণ আগত কোৱা নিচিনা হয় আমি চিলিকনৰ কথা বুজিম বা আমি কাৰ কথা বুজিম জাৰ্মেনিয়ামৰ কথা বুজিম এতিয়া এহঁত দুটাৰ ভিতৰত আমি ইয়াত যিকোনো এটা এক্সাম্পল লৈ লওঁ এতিয়া কথাটো হ'ল এহঁত দুটাৰ ভিতৰত ছাপ'জ মই চিলিকনৰ একজাম্পলটো ল'ব বিচাৰিছোঁ এতিয়া চিলিকন আৰু জাৰ্মেনিয়ামৰ ডিফাৰেঞ্চ কি যে চিলিকনৰ এটমিক নাম্বাৰ হৈ গ'ল ফৰ্টিন আৰু জাৰ্মেনিয়ামৰ এটমিক নাম্বাৰ হৈ গ'ল থাৰ্টি টু কিন্তু এহঁত দুয়োটাৰ মাজত এটা চিমিলাৰিটি আছে চিমিলাৰিটিটো কি যে এহ দুইটাৰ ক্ষেত্ৰত বেলেঞ্চি ছেই মানে চিলিকনৰ ক্ষেত্ৰতো চিলিকনৰ আউটাৰ ম'ষ্ট অৰবিটত চাৰিটা ইলেক্ট্ৰন আছে আৰু চিমিলাৰলি জাৰ্মেনিয়াম এটমৰ ক্ষেত্ৰতো জাৰ্মেনিয়ামৰ আউটাৰ ম'ষ্টত কিমানটা ইলেক্ট্ৰন আছে চাৰিটা ইলেক্ট্ৰন আছে কিন্তু মই এতিয়া ইয়াত চিলিকনৰ এক্সাম্পলটো লৈ মই গোটেই কথাখিনি বুজাই আছো ভালদৰে মন কৰা কনচিডাৰিং কনচিডাৰিং চিলিকন মানে এতিয়া আমি চিলিকন ছেমিকণ্ডাক্টৰটো লৈ আমি গোটেই কথাখিনি ডিছকাছ কৰিব ওলাইছোঁ ঠিক আছে চ' এতিয়া আমি কি কৰিম এতিয়া আমি ইয়াত বেচিকেলি আমি চিলিকনৰ ক্ৰিষ্টেলটো আঁকিম মন কৰিবা দেই মই চিলিকন এটমটো বুলি কোৱা নাইকিয়া মই কি কৈছোঁ মই চিলিকন ক্ৰিষ্টেলটো বুলি কৈছোঁ আৰু চিলিকন ক্ৰিষ্টেলটো বুলি কোৱাৰ কাৰণ এইটোৱেই যে যদি মই চিলিকন ক্ৰিষ্টেল বুলি কওঁ তেনেহ'লে এটা চিলিকন ক্ৰিষ্টেলত আমাৰ বহুতো এটম থাকে সেইকাৰণে ইয়াত মই এটা এটম নাই লোৱা ইয়াত তোমালোকে ডায়েগ্ৰামটোত দেখিছা মই বহুতকেইটা মই চিলিকনৰ এটম লৈছোঁ ছ' দেট এই গোটেইখিনি মিলি এটা কি হয় এটা আমাৰ চিলিকন ক্ৰিষ্টেল হয় এতিয়া লগতে মই ইয়াত কি কৰিম আমি প্ৰত্যেকটো চিলিকন এটমৰ সেই এটমটোৰ যোনকেইটা আমাৰ কি আছে ভেলেঞ্চ ইলেক্ট্ৰনছ আছে আমি জানো যে যিকোনো এটা এটমৰ আউটাৰ মোৰ চেলত বা আউটাৰ ম'ষ্ট অৰটত যিমানকেইটা আমাৰ ইলেক্ট্ৰন থাকে তাক আমি কি বুলি কওঁ ভেলেঞ্চ ইলেক্ট্ৰন বুলি কওঁ আৰু সেইটোকে ভেলেঞ্চি বুলি কোৱা হয় এতিয়া আমি ইয়াত যিমানকেইটা চিলিকন ইয়াত আঁকি দেখুৱাইছোঁ সেই প্ৰত্যেকটো চিলিকন এটমৰ মই আউটাৰ ম'ষ্ট অৰবিটত থকা সেই ভেলেঞ্চ ইলেক্ট্ৰনকেইটা মই দেখুৱাই দিম এটা বেলেগ কালাৰ লৈছোঁ তোমালোকে চাই যোৱা ধৰি লোৱা এতিয়া এই চিলিকনটোৰ এই চাৰিটা হৈ গ'ল ইয়াৰ আউটাৰ ম'ষ্ট চেলত থকা ইলেক্ট্ৰনকেইটা চিমিলাৰলি ইয়াৰ কাৰণে এইকেইটা হৈ গ'ল আমাৰ ভেলেঞ্চ ইলেক্ট্ৰন চিমিলাৰলি এইটোৰ কাৰণে এক দুই তিনি চাৰি এনেকৈ প্ৰত্যেকটোৰ কাৰণে প্ৰত্যেকটো চিলিকন এটামৰ কাৰণে মই ইলেক্ট্ৰনকেইটা ইয়াত দেখুৱাই গৈ আছোঁ তোমালোকে চোৱা মই ইয়াত কি কৰিলোঁ ইয়াত মই কেইবাটাও মই চিলিকন এটম দেখুৱাইছোঁ আৰু প্ৰত্যেকটো চিলিকন এটমৰ মই ইহঁতৰ যিকেইটা ভেলেঞ্চ ইলেক্ট্ৰন আছিলে সেই ভেলেঞ্চ ইলেক্ট্ৰনকেইটা মই ইয়াত দেখুৱাই দিছোঁ এতিয়া আমি জানো এই যিবিলাক আমাৰ ভেলেঞ্চ ইলেক্ট্ৰনছ আছে চিলিকন এটমৰ ক্ষেত্ৰত চ' ইহঁতে কি কৰিব তাৰ নেবাৰিং চাৰিটা ভেলেঞ্চ ইলেক্ট্ৰনৰ লগত ক' ভেলেণ্ট বন ফৰ্ম কৰিব চ' এই বনটো কেনেকৈ ফৰ্ম কৰে সেইটো মই দেখুৱাই আছোঁ চোৱা সেই বনবিলাক এনেকৈ ফৰ্ম কৰিব চ' এইটোৱেই ওপৰটোৰ লগত মিলি এইটো এটা ক' ভেলেণ্ট বন ফৰ্ম কৰিলে চিমিলাৰলি এহঁত দুটাই মিলি এটা কোভেলেণ্ট বন ফৰ্ম কৰিলে চিমিলাৰলি এহঁত দুটাই কৰিব ঠিক সেইদৰে এহঁত দুটাই কৰিব বা তলৰটোৱে কৰিব এনেকৈ ইয়াত যিমানবিলাক আমাৰ কি আছিলে ভেলেঞ্চ ইলেক্ট্ৰনছ আছিলে সেই গোটেইখিনিয়ে নেইবাৰিং যিবিলাক আমাৰ ভেলেঞ্চ ইলেক্ট্ৰন সিহঁতৰ লগত মিলি আমাৰ এই কোভেলেণ্ট বনবিলাক ফৰ্ম কৰি আছে মই ইয়াত দেখুৱাই আছোঁ তোমালোকে চাই থাকা এতিয়া নেক্সট তোমালোকৰ ডাউট লাগিব পাৰে যে ইয়াৰ ক্ষেত্ৰত কি হ'ব চোৱা এই যোনটো চিলিকনৰ বেলেঞ্চ ইলেক্ট্ৰন আছে সি কি কৰিব এতিয়া মই এইফালে আঁকাহে নাই এইফালেতো আমাৰ ডেফিনেটলি থাকিব চ' এইফালে থকা বেলেগ এটাৰ লগত সি ইয়াত এটা বন ফৰ্ম কৰিব য়েছ চিমিলাৰলি এইটোৱে বেলেগ এটাৰ লগত মিলি কৰিব এইটোৱে এইফালে কৰিব বা এইটোৱে এফালে কৰিব বা তলৰটোৱে ইয়াৰ তলত তলত থকা এটাৰ লগত মিলি কৰিব ওপৰতো এনেকৈ কৰিব চ' এনেকৈ আল্টিমেটলি দেখা পোৱা গ'ল ইয়াত যিমানবিলাক আমাৰ ভেলেঞ্চ ইলেক্ট্ৰনছ আছিলে ডেট মিনছ আউটাৰ মষ্ট অৰবিটত থকা যিমানখিনি আমাৰ ইলেক্ট্ৰন আছিলে চিলিকনৰ চ' সিহঁত গোটেইখিনি আল্টিমেটলি বন ফৰ্ম কৰি আছে কেনেকুৱা বন ফৰ্ম কৰি আছে এয়া আমাৰ কোভেলেণ্ট বন ফৰ্ম কৰি আছে ক্লিয়াৰ নিশ্চয় তোমালোকৰ ডায়েগ্ৰামটো ক্লিয়াৰ হৈছে এতিয়া এই ডায়েগ্ৰামটো চোৱাচোন এই ডায়েগ্ৰামটোত মই চিলিকনৰ বাহিৰে বেলেগ কিবা আমি আইটম ইউজ কৰিছোঁ নেকি ডেফিনেটলি নাই কৰা মানে আমি যাত চিলিকন লৈছোঁ থ্ৰ' আউট ইয়াত কি আছে চিলিকনেই আছে মানে ইয়াত বেলেগ কোনো ধৰণৰ এক্সট্ৰা এটম নাই এতিয়া বেলেগ যদি এক্সট্ৰা কোনো এটম ইয়াত আমি এড কৰা নাই ডেট মিনছ এইটো হৈ গ'ল আমাৰ পিয়'ৰ চিলিকন মানে ইয়াত কি আছে ইয়াত অকল পিয়'ৰ চিলিকনেই আছে সেইকাৰণে আমি অকণমান আগতে কৈছিলোঁ এই যে ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টাৰ এইটো সদায় কি পিয়'ৰ ফৰ্মত থাকে মানে ইয়াত আমি বেলেগ কোনো আমি এক্সট্ৰা এটম আমি ইয়াত ইউজ নকৰোঁ আৰু সেই এক্সট্ৰা এটম ইউজ কৰাটোকে এক্সট্ৰাকে ইম্পিউৰিটি এটম ইউজ কৰা বুলিও কয় আমি অলপ পিছত আৰু ভালকৈ পঢ়িম এতিয়া এই যোনটো আমি ডায়গ্ৰাম দেখিছোঁ ইয়াত দেখা পোৱা গৈছে যে ইয়াত অকল পিয়ৰ আমাৰ চিলিকন আছে এতিয়া কোনোবাই চিলিকন নলয় ইয়াত জাৰ্মেনিয়াম লৈ আঁকিব পাৰে ডায়গ্ৰামটো একজেক্টলি ছেম হ'ব খালী চিলিকনৰ জেগাত কি আহি যাব জাৰ্মেনিয়াম আহি যাব আৰু চিলিকন কওঁ বা জাৰ্মেনিয়াম কওঁ দুইটাৰে আমাৰ ভেলেঞ্চি কি ছেম হয় ডেট ইজ ফ'ৰ অ'কে এতিয়া চোৱা এতিয়া এই যোনটো মই চিলিকন ইয়াত আঁকি দেখুৱালোঁ চিলিকনৰ ক্ৰিষ্টেলটো চ' যদিও চিলিকন কি যদিও আমাৰ চিলিকন এটা কি ছেমিকণ্ডাক্টৰ যদিও আমাৰ চিলিকন কি হয় ই এটা চেমিকণ্ডাক্টৰ কেনেকুৱা চেমিকণ্ডাক্টৰ ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ যাক আমি পিয়ৰ ফৰ্ম বুলিও কওঁ কাৰণ ইয়াত বেলেগ কোনো ইম্পিউৰিটি নাইকিয়া বাট ভালদৰে চোৱা এতিয়া এই যোনটো আমাৰ কেচ ইয়াত কিন্তু ই এজ এ চেমি কণ্ডাক্টাৰ কাম কৰি থকা নাই ই এজ এ ইনচুলেটৰ বিহেভ কৰি আছে কিয়নো এই ক্ৰিষ্টেলটোত ক'ৰবাত ফ্ৰী ইলেক্ট্ৰন আছে নেকি চোৱাচোন যদি আমি ডায়েগ্ৰামটো চাওঁ ইয়াত ক' টু ফ্ৰী ইলেক্ট্ৰন নাইকিয়া কাৰণ ইয়াত যিমানবিলাক আমাৰ ভেলেঞ্চ ইলেক্ট্ৰন আছিলে সেই গোটেইবিলাক ভেলেঞ্চ ইলেক্ট্ৰন আল্টিমেটলি কো ভেলে বন্ধ ফৰ্ম কৰি সি বন্ধত সোমাই আছে মানে ইয়াত কোনো ইলেক্ট্ৰনেই ফ্ৰী নাইকিয়া আৰু যদি ইলেক্ট্ৰন ফ্ৰী নাথাকে ইয়াৰ মাজতে যদি কাৰেণ্ট পাছ হ'ব জানো কেতিয়াও নহয় মানে যদিও এইটো আমাৰ চিলিকন এটা চেমিকণ্ডাক্টৰ বাট এট দিছ প্ৰেজেণ্ট কণ্ডিশ্যন এই আইডিয়েল কণ্ডিশ্যনটোত ই সম্পূৰ্ণৰূপে এটা ইনচুলেটৰ টাইপ বিহেভ কৰি আছে ক্লিয়াৰ হৈছে নে কনচেপ্টটো কথাটো হল যে ই যদি ইনসুলেটেডে বিহেভ কৰি আছে সো ইয়ার মধ্যে আমি কারেন্ট কেনকে পাস করি কাৰণ ছেমিকণ্ডাক্টৰ হ'বৰ কাৰণে ইটো কেতিয়াও ইনচুলেটৰ হ'ব নোৱাৰিব ই কি হ'ব লাগিব ই দুইটাৰে মাজৰ মিনছ কণ্ডাক্টৰ ইনচুলেটৰ মাজৰ এটা ষ্টেট হ'ব লাগিব এতিয়া কথাটো হ'ল ইয়াত আমি কাৰেণ্ট পাছ কৰাবৰ কাৰণে এই যোনটো ক্ৰিষ্টেল আছে ইয়াত আমি এক্সট্ৰাকৈ হিট দিব লাগিব মানে আমি ইয়াত টেম্পেৰেচাৰ কি কৰিব লাগিব আমি ইয়াৰ টেম্পাৰেচাৰ ইনক্ৰিজ কৰি দিব লাগিব আৰু টেম্পাৰেচাৰ ইনক্ৰিজ কৰিবৰ কাৰণে ডেফিনেটলি মই কি কৰিম হিট এনাৰ্জি দিম এতিয়া এই ডায়গ্ৰামটোত বা এই ক্ৰিষ্টেলটোত যেতিয়া মই বাহিৰৰ পৰা এক্সট্ৰা হিট এনাৰ্জি দি দিম চ' প্ৰথমতে কি হ'ব ছাপ'জ মই অলপমান হিট এনাৰ্জি দিছোঁ চ' ফাৰ্ষ্ট কি হ'ব ই ভাইব্ৰেট কৰিবলৈ আৰম্ভ কৰিব কাৰণ যিমানে মই হিট এনাৰ্জি দিম সেই হিট এনাৰ্জীখিনি ইয়াৰ ভাইব্ৰেচনেল এনাৰ্জিলৈ কনভাৰ্ট হৈ যাব চ' যেতিয়া মই সেই হিট এনাৰ্জী এমাউণ্টটো বঢ়াই বঢ়াই গৈ থাকিম এই ভাইব্ৰেচনটো কঁপি গৈ থাকি গৈ থাকি এটা সময়ত ছাডেনলি কি হৈ যাব ইয়াৰ যিমানবিলাক কোভেলেণ্ট বন্ড আছিলে সেই কোভেলেণ্ট বনবিলাকৰ ভিতৰত ৰেণ্ডামলি এতিয়া পাৰ্টিকুলাৰলি সেই সময়ত কোনটো বন ব্ৰেক হ'ব মই গম নাপাওঁ চ' ইয়াত যিমানবিলাক বন্ধ আছিলে তাৰ ভিতৰত ৰেণ্ডামলি যিকোনো এটা বন ব্ৰেক হৈ যাব এতিয়া চাপ'জ ইয়াত যিমানবিলাক বন্ধ আছিলে মই ধৰি লৈছোঁ তাৰ ভিতৰত চাপ'জ এই যোনটো আমাৰ বন্ধ আছিলে এই বন্ডটো আমাৰ চাপ'জ ব্ৰেক হৈ গ'ল এতিয়া এই বন্ধটো ব্ৰেক হৈ যোৱাৰ লগে লগে ইয়াৰ পৰা কি ওলাই গ'ল ইয়াৰ পৰা ফ্ৰী ইলেক্ট্ৰন ওলাই গ'ল আৰু যেতিয়া ইয়াৰ পৰা ফ্ৰী ইলেক্ট্ৰন ওলাই যাব তেতিয়া ই আল্টিমেটলি ইনচুলেটৰৰ পৰা ই ক'ত ট্ৰাঞ্চফাৰ হৈ গ'ল ই কণ্ডাক্টৰলৈ ট্ৰাঞ্চফাৰ হৈ গ'ল কথাটো মানে ই কি হৈ আছিলে ইনচুলেটৰ হৈ আছিলে কিন্তু যেতিয়া মই হিট এনাৰ্জি দি দিলোঁ আৰু হিট এনাৰ্জি দিয়াৰ লগে লগে যেতিয়া ইয়াত বন ব্ৰেক হ'ল আৰু বন ব্ৰেক হৈ যেতিয়া ইয়াৰ পৰা ফ্ৰী আমি ইলেক্ট্ৰন পাই গ'লো তেতিয়া ইট বিকামছ ট ইট বিকামছ কাণ্ডাক্টৰ আৰু সেইকাৰণে ইয়াক আমি কি বুলি কওঁ ইয়াক আমি ছেমি কাণ্ডাক্টৰ বুলি কওঁ এতিয়া কথাটো হ'ল আমি যেতিয়া আমি যিমানে আমি ইয়াত হিট এনাৰ্জি দি গৈ থাকিম চ' যিমান আমি হিট এনাৰ্জি দিম সিমানেই কি হ'ব গ্ৰেজুৱেলি আৰু বনবিলাক ভাঙিবলৈ ষ্টাৰ্ট হ'ব ছাপ'জ ষ্টাৰ্টিঙত এই বনটো ব্ৰেক হ'ল য়েছ নেক্সট ধৰি লোৱা নেক্সট ধৰি লোৱা আমাৰ এই বনটো ব্ৰেক হৈ গ'ল তাৰ পিছত ৰেণ্ডম কি ধৰি লোৱা আমাৰ এই বনটো ব্ৰেক হৈ গল বুজি পাইছানে এতিয়া যিমান বিলাক বন ব্ৰেক হৈ আছে সিমান বিলাক ইয়াত কি ওলাই আছে ইয়াত আল্টিমেটলি আমাৰ ফ্ৰী ইলেক্ট্ৰনছ ওলাই আছে আৰু গেটিং মাই পইণ্ট এতিয়া যিমানেই ফ্ৰী ইলেক্ট্ৰন ওলাব ইয়াত কাৰেণ্টৰ যোনটো কাণ্ডাকশ্যন সেইটো কি বাঢ়ি যাব মানে ইয়াৰ কণ্ডাক্টিভিটি প্ৰপাৰ্টি কি হ'ব বাঢ়ি যাব মানে পইণ্টটো মন কৰা যে যিমানে আমি ইয়াক হিট এনাৰ্জি দিম মিনছ আমি যিমানে ইয়াৰ টেম্পেৰেচাৰটো বঢ়াই যাম সিমানেই বন ব্ৰেক হ'ব আৰু সিমানেই বন ব্ৰেক হোৱা মানে সিমানেই ফ্ৰী ইলেক্ট্ৰনছ ওলাব চ' ডেট মিনছ ইয়াৰ কাণ্ডাক্টিভিটি প্ৰপাৰ্টি বাঢ়ি যাব এতিয়া যিমানেই কাণ্ডাকটিভিটি প্ৰপাৰ্টি বাঢ়িব ডেট মিনছ তাৰ ৰেজিষ্টিভিটি প্ৰপাৰ্টি কি হ'ব কমি যাব এটা পইণ্টটো মন কৰা যে টেম্পেৰেচাৰ বঢ়ালোঁ টেম্পেৰেচাৰ বঢ়োৱাৰ লগে লগে বন্ড ব্ৰেক হ'ল ফ্ৰী ইলেক্ট্ৰন ওলাল মিনছ কণ্ডাক্টিভিটি প্ৰপাৰ্টি বাঢ়িল ডেট মিনছ ইয়াৰ ৰেজিষ্টিভিটি প্ৰপাৰ্টি কি হৈ গ'ল কমি গ'ল চ' ডেট মিনছ টেম্পেৰেচাৰ বঢ়াইছোঁ মানে ইয়াৰ কি হৈছে ইয়াৰ ৰেজিষ্টিভিটি প্ৰপাৰ্টি কমি গৈছে আৰু এইটোৱে আছিলে আমাৰ ফাৰ্ষ্ট প্ৰপাৰ্টিটো কি আছিলে যে ছেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত মই যিমানে ইয়াৰ টেম্পেৰেচাৰ বঢ়াম সিমানে তাৰ ৰেজিষ্টিভিটি প্ৰপাৰ্টি কমিব আৰু এইটোকে কোৱা হৈছিলে কি যে ছেমিকণ্ডাক্টৰ চেভ নিগেটিভ টেম টেম্পচাৰ কফিচিয়েণ্ট মিনচ উইথ দা ইনক্ৰিজ ইন টেম্পেৰেচাৰ ইয়াৰ ৰেজিষ্টেঞ্চ সদায় কমিব যোনটো ইয়াত হৈ আছে যিমানে মই টেম্পেৰেচাৰ বঢ়াইছোঁ মিনচ হিট এনাৰ্জি দিছোঁ সিমানে বনবিলাক বেছিকৈ ব্ৰেক হৈছে বন বেছিকৈ ব্ৰেক হোৱা মানে ফ্ৰী ইলেক্ট্ৰন ওলাইছে আৰু যিমানে ফ্ৰী ইলেক্ট্ৰন ওলাইছে সিমানেই কাৰেণ্ট কাণ্ডাকশ্যন বেছি হৈছে আৰু কাৰেণ্টৰ কাণ্ডাকশ্যন বাঢ়ি যোৱা মানে কি হৈছে ইয়াৰ ৰেজিষ্টেঞ্চটো মিনছ ইয়াৰ ৰেজিষ্টিভিটিটো ডেফিনেটলি কমি গৈছে ক্লিয়াৰ হৈছে বুজি পাইছে এইখিনিলৈকে অ'কে এতিয়া নেক্সট আমি ইয়াত এটা কথা চিন্তা কৰিব লাগিব এই যে মই তোমালোকক ক'লোঁ যে যোনটো আমাৰ চেমিকণ্ডাক্টৰ অলপ আগলৈকে এজ ইনচুলেটাৰ কাম কৰি আছিলে যাক মই হিট দিলোঁ এক্সট্ৰাকৈ হিট এনাৰ্জি দিলোঁ আৰু হিট দিয়াৰ কাৰণে ইয়াৰ বনবিলাক ব্ৰেক হৈ ইনচুলেটৰৰ পৰা কণ্ডাক্টৰলৈ চিফ্ট হৈ গ'ল এতিয়া কুৱেশ্যনটো হ'ল আমি ইয়াক কিমান এমাউণ্ট অফ এক্সট্ৰা হিট এনাৰ্জি দিব লাগিব চ' সেই পইণ্টটো তোমালোকে মনত ৰাখিবা এতিয়া যদি আমি চিলিকন চেমিকণ্ডাক্টৰ লওঁ কি কৈছোঁ যদি আমি চিলিকন চেমিকণ্ডাক্টৰ লওঁ চ' চিলিকনৰ ক্ষেত্ৰত আমি ইয়াক ওৱান পইণ্ট ওৱান ইলেক্ট্ৰন ভল্ট অফ এনাৰ্জি আমি এক্সট্ৰাকৈ দিব লাগিব ছ' ডেট ইয়াৰ বনবিলাক ব্ৰেক হৈ যায় আৰু ছিলিকন নলয় যদি আমি জাৰ্মেনিয়াম ল'লোহেঁতেন তেনেহ'লে জাৰ্মেনিয়ামৰ ক্ষেত্ৰত আমি জিৰ' পইণ্ট ছেভেন ইলেক্ট্ৰন ভল্ট যদি আমি এক্সট্ৰা এনাৰ্জী দি দিওঁ তেনেহ'লে জাৰ্মেনিয়ামৰ ক্ষেত্ৰত তাৰ ক'ৰবান বনবিলাক ব্ৰেক হৈ যাব তোমালোকে এই ভেলুকেইটা মনত ৰাখিবা কেতিয়াবা কুৱেশ্যনত সুধিব পাৰে যে চিলিকনৰ কাৰণে কিমান দিব লাগিব বা জাৰ্মেনিয়ামৰ কাৰণে কিমান দিব লাগিব ক্লিয়াৰ হৈছে কথাখিনি এতিয়া ইয়াত আৰু এটা বস্তু আমি জানিব লাগিব অকণ আগতে মই কৈছিলোঁ যে ছেমিকণ্ডাক্টৰৰ ক্ষেত্ৰত চাৰ্জ কেৰিয়াৰ দুই টাইপৰ এটা হৈ গ'ল ইলেক্ট্ৰন আৰু এটা হৈ গ'ল কি হ'ল এতিয়া আমি হ'ল কনচেপ্টটো বুজিবলৈ আগবাঢ়িছোঁ ভালকৈ মন কৰা চোৱা এতিয়া মই যে ইয়াত অকণমান আগত তোমালোকক ক'লোঁ যে এক্সট্ৰাকৈ হিট দিয়াৰ কাৰণে কি হৈছিলে এটা বন ব্ৰেক হৈ গৈছিলে আৰু বনটো ব্ৰেক হৈ আমাৰ আমি কি পাইছিলোঁ আমি চাপ'জ এই বনটো আমাৰ ব্ৰেক হৈ গ'ল আৰু এই বনটো ব্ৰেক হৈ যোৱাৰ কাৰণে আমি ইয়াৰ পৰা কি পালোঁ আমি ইয়াৰ পৰা দুটা ফ্ৰী ইলেক্ট্ৰন আমি পাই গ'লো য়েছ এতিয়া ইয়াৰ পৰা যে এই যে ফ্ৰী ইলেক্ট্ৰনটো যে ওলাই গ'ল মই ধুনীয়াকৈ অলপ এইটো মোচি মই এক্সট্ৰাকৈ দেখুৱাই দিম য়েছ চাপ'জ এই বনটো আমাৰ ব্ৰেক হৈ গৈছে আৰু এই বনটো ব্ৰেক হৈ ইয়াৰ পৰা যে আমাৰ দুটা ফ্ৰী ইলেক্ট্ৰন হা আমাৰ ইয়াৰ পৰা এনেকৈ দুটা ফ্ৰী ইলেক্ট্ৰন বাহিৰত ওলাই গুচি গ'ল ক্লিয়াৰ হৈছে এতিয়া ফ্ৰী ইলেক্ট্ৰন বাহিৰলৈ ওলাই যোৱা মানে ইয়াতে দুটা খালি স্পেস দুটা আমি নে নাই ভালদরে মন করা এই বন্ড ফর্ম করি আছিলে ইয়েস মানে এই কোভেলেট বন্ডত দুটা ইলেকট্রন বা যেতিয়া যেটা টু ব্রেক হয়ে গেল আফটার ব্রেকিং পর আমি কি গল ইয়ার পর দুটা ইলেকট্রন ওলাই গল ইট বিকামস ফ্রি ইলেকট্রন সো দুটা ওলাই যার লগে লগে এই এই জায়গাটাত আমি কি পাই গলো আমি দুটা ভেকেন্ট স্পেস পাই গল ইয়েস আৰু এই যে ভেকেন্ট স্পেস দুটা এটা এ টু আর এটা এ টু এই ভেকেন্ট স্পেসবিল আমি কি বুলি কোম আমি হোল বুলি কম আৰু গেটিং মাই পয়েন্ট মানে হোল বুলি কোতে হল কনসেপ্ট আমি ইমাজিন কৰিব করব আমি কৰিব লাগিব মানে হোল এটা কি ভেকেন্ট স্পেস আৰু এই ভেকেন্ট স্পেস আমি সদাই কত পাম কোভেলে বন্ডত পাম আৰু কেতিয়া পাম যেতিয়া কট বনটো ব্ৰেক হ'ব অকল ইয়াত বুলি নহয় চাপ'জ হিট দিয়াৰ কাৰণে বোলে এই যোনটো কোভেলেণ্ট বন ধৰি লোৱা এই কোভেলেণ্ট বনটো ব্ৰেক হৈ গ'ল আৰু ইয়াৰ পৰা ধৰি লোৱা এই যোনটো আমাৰ ইলেক্ট্ৰন আছিলে এই ইলেক্ট্ৰনটো ইয়াৰ পৰা ওলাই গ'ল ইট বিকামছ ফ্ৰী ইলেক্ট্ৰন এতিয়া ইয়াৰ পৰা ইলেক্ট্ৰনটো যোৱাৰ লগে লগে এই যোনটো ইয়াত আমি এটা ভেকেণ্ট স্পেচ পালো এই ভেকেণ্ট স্পেচটোক আমি কি বুলি ক'ম হ'ল বুলি ক'ম ক্লিয়াৰ হৈছে কনচেপ্টটো এনেকৈ বুজা যে চাপ'জ মই চকী এখনত বহি আছো য়েছ মই চকী এখনত বহি ছাপ'জ মই টিভি চাই আছোঁ এতিয়া কিবা কাৰণে মই চকীখনৰ পৰা উঠি মই বেলেগ এটা ৰুমত গুচি গ'লোঁ এতিয়া মই বহি থকা চকীখন খালী হৈ গ'ল নে নাই তাত এটা খালী চিট আছে নে নাই চ' সেই খালী চিটটোক আমি হোল বুলি ক'ব পাৰোঁ আৰু গেটিং মাই পইণ্ট এতিয়া আমি আৰু ডিটেইলছত যাম তেতিয়া তোমালোকৰ কথাখিনি বুজিবলৈ আৰু সুবিধা হ'ব খালী এতিয়া এটা কথাই বুজি থোৱা যে যিমানটা ইলেক্ট্ৰন এই বণ্ড ব্ৰেক কৰি যিমানটা ইলেক্ট্ৰন ইয়াৰ পৰা ওলাব আমি ছেইম নাম্বাৰ অফ হলছ আমি ইয়াত পাই যাম আৰু কনচেপচুৱেলি যিহেতু ইলেকট্ৰন কি নিগেটিভ চাৰ্জ আৰু ইলেক্ট্ৰন যেতিয়া এই স্পেচটোৰ পৰা গুচি যাব মানে আল্টিমেটলি এই ভেকেণ্ট স্পেচটোত ইলেক্ট্ৰন বহি আছিল নে নাই এতিয়া ইলেক্ট্ৰনক যদি আমি এই ভেকেণ্ট স্পেচটোত আমি ৰাখিব বিচাৰোঁ চ' ইলেক্ট্ৰনটো হৈছে নিগেটিভ চ' ডেট মিনছ এই হ'লটোক কি হ'ব লাগিব এনেকৈ ইমাজিন কৰাচোন আমি হ'লটোক পজিটিভ বুলি ধৰি ল'ম চোৱা হ'ল কোনো পজিটিভ চাৰ্জ নহয় হ'ল হৈছে এটা ইমাজিনেৰি বস্তু আমি এনেকৈ ইমাজিন কৰি লৈছোঁ বন্ধ হৈ থাকোঁতে এই ইলেক্ট্ৰনটো এই স্পেচটোত আছিলে সেইকাৰণে এই যেতিয়া ইলেক্ট্ৰনটো গুচি গ'ল মানে এই যোনটো আমি ইয়াত খালী স্পেচ পালোঁ যাক আমি হল বুলি কৈছোঁ আমি হলটোক এজ এ পজিটিভ বুলি আমি এইটো ইমাজিন কৰি ল'ব লাগিব ক্লিয়াৰ হৈছে ইয়াতে আৰু এটা বস্তু তোমালোকে জানি থোৱা এই যে আমি ইনট্ৰেঞ্চিক ছেমিকণ্ডাক্টাৰ পঢ়িলোঁ যোনটো বা কি জাৰ্মেনিয়ামো হ'ব পাৰে এইটো সদায় মনত ৰাখিবা যে ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ ক্ষেত্ৰত যিমানটা ইলেক্ট্ৰন থাকিব সিমানটা কি হল থাকিব এইটো পুৰা মাইণ্ডত সোমাই দিয়া যে ফৰ ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ নাম্বাৰ অফ ইলেক্ট্ৰনছ উইল বি ইকুৱেল টু হোৱাট নাম্বাৰ অফ হল এতিয়া ইয়াত আমি এই ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ আমি জাষ্ট এটা আমি আইডিয়া পালোঁ এতিয়া আমি ইয়াৰ যোনটো ডেফিনেশ্যন আছিলে আমি সেই ডেফিনেশ্যনটোলৈ গৈ আছো ভালদৰে চোৱা চ' এতিয়া আমি ইয়াৰ ডেফিনেশ্যনটোত আহিছোঁ অকণ আগতে মই কৈছিলোঁ প্ৰথমতে কি লিখা আছে দে আৰ ফ্ৰী ফ্ৰম এনি ইমপিউৰিটি গম পাইছা অকণমান আগত মই যোনটো ডাইগ্ৰাম আঁকিলোঁ তাত মই অকল চিলিকনেই লৈছোঁ তাত মই বেলেগ কোনো এটম মিক্স কৰা নাই মানে ইয়াত কোনো এক্সট্ৰা ইম্পিউৰিটি এড হোৱা নাইকিয়া আৰু সেইকাৰণেই এই চিলিকন বা জাৰ্মেনিয়ামক ইয়াক আমি পিয়'ৰ চেমিকণ্ডাক্টৰ বুলিও কওঁ অ'কে এতিয়া ইয়াৰ একজেক্ট ডেফিনেশ্যনটো হৈ গ'ল এইটো চোৱা কি কৈছে দ্য পিয়'ৰ চেমিকণ্ডাক্টৰ In which the electrical conductivity is totally governed by the thermally excited electrons and consequently created holes, and in which no impurity atoms are added to increase their conductivity, is called intrinsic semiconductor. They are also known as elemental semiconductor. Buji definition too. মানে এই যোনটো ইন্ট্রেন্সিক সেমিকন্ডাক্টর প্রথম কথা এটু হইছে এটা পিওর ফর্ম অফ সেমিকন্ডাক্টর পিওর ইন দা সেন্স ইয়াত আমি কোনো ধরনর এক্সট্রা আমি এটম মিক্স করা নাই যদি আমি সিলিকন লো থ্রুআউট আউট সেই টু সিলিকনেই আছে যদি আমি জার্মেনিয়াম লোক ক্রিস্টাল টু আউট কি থাকিবো জার্মেনিয়াম থাকিবো এতিয়া খালি কি করা হয়েছে এটা আইডিয়াল অবস্থাত আমার সিলিকন সেমিকন্ডাক্টর আছিলে সি কি টাইপ বিহেভ করি এজ এন ইনসুলেটর বিহেভ কৰি আছিলে কিন্তু কারেন্ট পাস কৰিবলৈ মানে তাক আমি ইনসুলেটর আমি তাক কন্ডাক্টর চেঞ্জ করবল হল কন্ডাক্টিভিটি প্রপার্টি চেঞ্জ করলিয়া হল এটা সেই কন্ডাক্টিভিটি প্রপার্টি চেঞ্জ করলে যাওয়াতে অকান আগত যে ডায়গ্রামটা দেখাই তো কিবা এক্সট্রা এটম এড নাকি মিক্স করেছ নাকি নাই করা আমি কি আমি তাক এক্সট্রাকে হিট এনার্জি দিছিল। আমি তার কি করছিলাম আমি তো বহাই দিছিল। আর তো বহাই দিয়ার কারণে এই যে সো বনডবিল্ডামলি তারা কি কোভেলেট বন ব্রেক হয়েছিল কোভেলেট বন্ড ব্রেক হয়ে তার ওছিলে ফ্ৰী ইলেক্ট্ৰন ওলাইছিলে আৰু ডেট মিনছ তাৰ কণ্ডাক্টিভিটি প্ৰপাৰ্টিটো চেইঞ্জ হৈছিলে মানে ইয়াৰ যোনটো কণ্ডাক্টিভিটি প্ৰপাৰ্টি সেইটো আমি থাৰ্মেলি এক্সাইট কৰিছিলোঁ আমি হিট দি এক্সাইট বহাইছিলোঁ ইয়াত কোনো আমি এক্সট্ৰা ইম্পিউৰিটি এটম এড কৰা নাই আৰু সেই পইণ্টকেইটাত ভালকৈ দিয়া হৈ আছে দ্য পিয়'ৰ ছেমি কণ্ডাক্টৰ ইন হুইচ দ্য ইলেক্ট্ৰিকেল কণ্ডাক্টিভিটি ইজ ট'টেলি গভাৰ্ণ বাই দ্য থাৰ্মেলি এক্সাইটেড ইলেক্ট্ৰনছ আৰু মন কৰা সেই ইলেক্ট্ৰনবিলাক ওলাওঁতে তাত কি পাইছিলোঁ আমি হ'ল পাইছিলোঁ সেইটো লিখা আছে এন কনচিকুৱেন্টলি ক্ৰিয়েটেড হলছ এণ্ড ইন হুইচ ন' ইম্পিউৰিটি এটম বাৰে বাৰে কৈ আছো ইয়াত কোনো এক্সট্ৰা আমি এটম ইউজ কৰা নাই ন' ইম্পিউৰিটি এটমচ আৰ এডেড টু ইনক্ৰিজ দেয়াৰ কণ্ডাক্টিভিটি ইজ কল্ড ইনট্ৰেঞ্চিক চেমি কণ্ডাক্টৰ দে আৰ অলছো ন'ন এজ এলিমেণ্টেল চেমি কণ্ডাক্টৰ আই থিংক ইনটুৱেঞ্চিক চেমি কণ্ডাক্টৰ ওপৰত তোমালোকৰ এটা বেছিক আইডিয়া হৈ গৈছে এতিয়া আমি ইয়াৰ নেক্সট টপিকটোলৈ আহিছো চোৱা নেক্সট যোনটো টপিক এই মাত্ৰ যে মই ক'লো হ'ল যদি কেতিয়াবা ওৱান মাৰ্কৰ কাৰণে আহে যে হ'ল মানে হয় কি তো তাৰ ডেফিনেশ্যনটো কেনেকুৱা হ'ব চোৱা চ' দিছ ইজ দ্য ডেফিনেশ্যন অফ হল কি কৈছে ভেকেঞ্চি অফ এন ইলেক্ট্ৰন উইথ এন ইফেক্টিভ পজিটিভ ইলেক্ট্ৰনিক চাৰ্জ ইজ কল্ড এ হোল ইট বিহেভছ এজ এন এপাৰেণ্ট ফ্ৰী পাৰ্টিকেল উইথ এ চাৰ্জ প্লাছ ই বুজি পাইছানে ই ৰিয়েলত নাই এইটো বিহেভহে কৰি আছে ই এজ এ পজিটিভ চাৰ্জ টাইপত ই বিহেভিয়েৰ কৰি আছে চ' এইটোকে আমি কি বুলি কওঁ হল বুলি কওঁ এইটো হৈছে হলৰ আমাৰ ডেফিনেশ্যনটো এতিয়া নেক্সট আমি ইয়াত আৰু এটা পইণ্ট ডিচকাছ কৰিম সেইটো হৈ গ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট মাছ একচন ল চ' ফাৰ্ষ্ট আমি জানিব লাগিব এই মাছ একচন ল' একচুৱেলি হয় কি তোমালোকে চোৱা চ' কি কৈছে চোৱা ইন ইনট্ৰেনচিক ছেমিকণ্ডাক্টাৰ ডিউ টু থাৰ্মেল ইফেক্ট এতিয়া ভালদৰে বুজা এই থাৰ্মেল ইফেক্ট মানে কি আছিলে অকণমান আগত যে আমি ডায়াগ্ৰামটো আঁকিছিলোঁ এই যে আমাৰ চিলিকনৰ যোনটো ক্ৰিষ্টেল আছিলে তাত যে আমি এক্সট্ৰাকেজে হিট এনাৰ্জি দিছিলোঁ সেইটোকে থাৰ্মেল ইফেক্ট বুলি কোৱা হয় চ' কি কৈছে ডিউ টু থাৰ্মেল ইফেক্ট জেনেৰেশ্যন অফ ফ্ৰী ইলেক্ট্ৰনছ এণ্ড হোল্ছ প্লেচ ক্লিয়াৰ হৈছে যে বন ব্ৰেক হৈছিলে ইলেক্ট্ৰন ওলাইছিলে আৰু তাৰ জেগাত আমি এটা ভেকেণ্ট স্পেচ পাইছিলোঁ সেইটোকে আমি কি বুলি কৈছিলোঁ হল বুলি কৈছিলোঁ এতিয়া কোৱা হৈছে ইট মিনছ ডেট দ্য নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ ইজ অলৱেজ ইকুৱেল টু দ্য নাম্বাৰ অফ হ'ল অকণ আগতে কৈছিলোৱেই যে আমাৰ ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টাৰ ইয়াৰ ক্ষেত্ৰত কি হ'ব সদায় নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছ আৰু নাম্বাৰ অফ হলছ সদায় কি হ'ব ইকুৱেল হ'ব ক্লিয়াৰ আৰু ইয়াকে টেকনিকেলি কি বুলি কোৱা হয় মাছ ছেকশ্যন ল বুলি কোৱা হয় চ' ডেট মিনছ এন ই বুলি এটা মই চিম্বল লৈছোঁ এতিয়া এনিক যদি মই নাম্বাৰ অফ ইলেক্ট্ৰনছ বুলি ধৰোঁ যে এনি আমাৰ কি চাপ'জ ট'টেল নাম্বাৰ অফ ইলেক্ট্ৰনছ দেন এন এইচ এটা নাম্বাৰ লৈছোঁ ইয়াক যদি মই ট'টেল নাম্বাৰ অফ হলছ বুলি ধৰি লওঁ য়েছ হ'লছ বুলি ধৰি লওঁ তেনেহ'লে সদায় মনত ৰাখিবা যে ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ ক্ষেত্ৰত এনি উইল বি অলৱেজ ইকুৱেলচ টু এন এইচ হ'ব এণ্ড ডেট উইল বি ইকুৱেলচ টু আমি এন আই বুলি ক'ব পাৰিম এতিয়া এন ই আৰু এন এইচ ইয়াত কাৰো একো ডাউট নাই এতিয়া মেইন ডাউটটো লাগিব যে ছাৰ এন আই মানে কি চ' এন আইটো হৈছে সেই চেমি কণ্ডাক্টৰটোত থকা ট'টেল নাম্বাৰ অফ কেৰিয়াৰ্ছ য়েছ মানে ইনট্ৰেনচিক চেমিকণ্ডাক্টৰত ট'টেল নাম্বাৰ অফ যোনটো চাৰ্জ কেৰিয়াৰ হ'ব সেইটো সদায় নাম্বাৰ অফ ইলেক্ট্ৰনছ আৰু নাম্বাৰ অফ হলছৰ সৈতে ইকুৱেল হ'ব ক্লিয়াৰ হৈছে কনচেপ্টটো তোমালোকে এই ষ্টেটমেণ্টটো মনত ৰাখিব লাগিব কেতিয়াবা ৱান মাৰ্কৰ কাৰণে আহিব পাৰে যে হোৱাট ইজ মাছ একচন ল চোৱা ইমান পৰে আমি ইনট্ৰেঞ্চিক ছেমিকণ্ডাক্টৰৰ বিষয়ে আমি খুব ভালদৰে পঢ়িলোঁ চ' এতিয়া আমি বেলেগ এটা টপিক পঢ়িব ওলাইছোঁ বাট সেই টপিকটোত যোৱাৰ আগত এটা কুৱেশ্যন মই তোমালোকৰ লগত ডিচকাছ কৰিব বিচাৰিছোঁ ইয়াত কুৱেশ্যনটো লিখা আছে চ' কুৱেশ্যনটো হ'ল হোৱাট ইজ ডপিং এণ্ড হোৱাট আৰ ডপেনছ ইয়াৰ আনচাৰটোৱে কি কৈছে চোৱা যে ডপিং ইজ এ প্ৰচেছ অফ ডেলিভাৰী এডিশ্যন অফ এ ডিজাইৰেবল ইম্পিউৰিটি এটম যা এটা বস্তু নহয় কি ডিজাইৰেবল ইম্পিউৰিটি এটম কাৰ লগত মিক্স কৰিছোঁ to a pure semiconductor. টু মডিফাই ইটছ প্ৰপাৰ্টি ইন এ কণ্ট্ৰল মেনাৰ দ্য ইমপিউৰিটি এটমচ এডেড আৰ কল্ড হোৱাট আৰ কল্ড ডপেনছ চ' এইটো হৈ গ'ল আমাৰ ডপিং প্ৰচেছৰ ডেফিনেশ্যনটো চোৱা ইয়াত কৈছে যে ডপিং হৈছে আমাৰ এটা প্ৰচেছ ই হৈছে এটা কি প্ৰক্ৰিয়া চ' এই যোনটো ডপিং প্ৰচেছ ইয়াত কি কৰা হয় ইয়াত আমি কিছুমান ইমপিউৰিটি এটম যা তা ইম্পিউৰিটি এটম নহয় কেনেকুৱা কিছুমান ডিজায়াৰেবল ইমপিউৰিটি এটম আমি এড কৰোঁ আমি মিক্স কৰোঁ কাৰ লগত মিক্স কৰোঁ আমাৰ যোনটো পিয়ৰ চেমিকণ্ডাক্টৰ আছিলে মানে পিয়'ৰ ছেমিকণ্ডাক্টৰ কোনবিলাক আছিলে চিলিকন অট অ'ৰ জাৰ্মেনিয়াম চ' এহঁত দুটাৰ লগত আমি এই যিবিলাক আমি ইয়াত ইম্পিউৰিটি এটম লৈছোঁ সেইবিলাক আমি ডেলিবাৰেটলি মিক্স কৰোঁ আৰু ডেলিবাৰেটলি মিক্স কৰা এই যোনটো প্ৰক্ৰিয়া ইয়াকে আমি কি বুলি ক'ম ডপিং বুলি ক'ম ঠিক আছে এতিয়া ডপেনছ কাক কোৱা হয় চ' ইয়াত এই যোনকেইটা মই এক্সট্ৰা এটম মই চিলিকন বা জাৰ্মেনিয়ামৰ লগত যে মই মিক্স কৰিলোঁ য়েছ আৰু মিক্স কিয় কৰিছোঁ তাৰ ডেফিনেটলি এটা ৰিজন আছে আমি মিক্স এইটো কাৰণেই কৰিছোঁ যে আফটাৰ মিক্সিং আমাৰ যোনটো পিয়'ৰ ছেমিকণ্ডাক্টৰ আছিলে তাৰ প্ৰপাৰ্টি কিবা এটা চেইঞ্জ হ'ব গৈ আছে সেইখিনি আমি ইয়াত ডিটেইলছ পঢ়িব গৈ আছোঁ এতিয়া এক্সট্ৰাকৈ যোনকেইটা ইম্পিউৰিটি এটম আমি চিলিকন বা জাৰ্মিনিয়াম এটমৰ লগত যে আমি মিক্স কৰিছোঁ সেই মিক্স কৰা এটমকেইটাক আমি ডপেঞ্চ বুলি ক'ম আৰু এজ এ হ'ল এই গোটেই যোনটো প্ৰচেছ ইয়াক আমি কি বুলি ক'ম ডপিং বুলি ক'ম এতিয়া কথাটো হ'ল মই এই কুৱেশ্যনটো কিয় ডিছকাছ কৰিলোঁ চোৱা মই কুৱেশ্যনটো এইটো কাৰণেই ডিচকাছ কৰিছোঁ যে এই ডপিং প্ৰচেছটোৰ বিষয়ে জানিলেহে বা ডপেঞ্চ কি হয় সেইটো জানিলেহে আমি ইয়াৰ নেক্সট টপিকটো পঢ়িব পাৰিম আৰু নেক্সট টপিকটো আমাৰ হৈছে এক্সট্ৰেঞ্চিক চেমিকাণ্ডাক্টৰ চ' এতিয়ালৈকে আমি কি পঢ়ি আছিলোঁ আমি ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ পঢ়ি আছিলোঁ কিন্তু সেই ইণ্ট্ৰেঞ্চিক চেমিকাণ্ডাক্টৰৰ পাছৰ যোনটো টাইপ অফ চেমিকাণ্ডাক্টৰ সেইটো হৈছে এক্সট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ আৰু নেক্সট আমি এতিয়া এই এক্সট্ৰিয়েঞ্চিক চেমিকাণ্ডাক্টৰ ডিছকাছ কৰিব গৈ আছোঁ চোৱা ইয়াত আমি আৰম্ভ কৰিছোঁ ষ্টাডি অফ এক্সট্ৰেঞ্চিক চেমি কণ্ডাক্টৰ চ' লেট ষ্টাৰ্ট ঠিক আছে চ' প্ৰথম আমাৰ যোনটো পেৰেগ্ৰাফ তাত কি লিখা হৈছে চোৱা দ্য কণ্ডাক্টিভিটি অফ পিয়'ৰ চেমিকণ্ডাক্টৰ ইজ ভেৰি প'ৰ এণ্ড ইট কেন বি ইনক্ৰিজ বাই এডিং চাম ইম্পিউৰিটি এটমছ বা ইমপিউৰিটিটোকে আমি কি বুলি কওঁ ডপেঞ্চ বুলি কওঁ চ' আগতে আমি এই লাইনটো বুজিব লাগিব ইয়াত কি কৈছে যে যোনবিলাক আমাৰ পিয়'ৰ চেমিকণ্ডাক্টাৰ আছে ফৰ এক্সাম্পল চিলিকন এণ্ড জাৰ্মেনিয়াম চ' ইয়াৰ যোনটো কণ্ডাক্টিভিটি এইটো খুব প'ৰ বুলি কৈছে ইট ইজ ভেৰি প'ৰ কিয় চোৱা যে আইডিয়েল কণ্ডিশ্যনত যদি আমি চিলিকন বা জাৰ্মেনিয়াম এটা লৈ আহোঁ তাৰ মাজেৰে কাৰেণ্ট পাছ নহয় কিয়নো সেই আইডিয়েল কণ্ডিশ্যনত আমাৰ যোনটো চিলিকন বা জাৰ্মেনিয়াম যোনটো চেমিকাণ্ডাক্টৰ সি এজ ইনচুলেটৰ বিহেভ কৰে বুজি পাইছানে চ' ডেট মিনছ ইনচুলেটৰৰ পৰা তাক যদি আমি কণ্ডাক্টিং অৱস্থালৈ নিব বিচাৰোঁ ডেফিনেটলি মই কি কৰিব লাগিব মই হিট দিব লাগিব আমি অকণ আগত ডিছকাছ কৰি আহিছিলোঁ এতিয়া আমি এক্সট্ৰাকৈ যদি আমি হিট দি দিম তেতিয়া কি হ'ব তেতিয়া কিছুমান কেলেণ্ট বন ব্ৰেক হ'ব তাৰ পৰা ইলেক্ট্ৰনখিনি ওলাব দে বিকামছ ফ্ৰী আৰু তাৰ মাজেদি আমি কাৰেণ্ট কণ্ডাকশ্যনটো পাই যাম মানে নৰ্মেল অৱস্থাত যদি আমি এটা চিলিকন বা জাৰ্মেনিয়াম আমি ইনটেনচিক ছেমিকণ্ডাক্টৰ ৰাখোঁ তাৰ কিন্তু কণ্ডাক্টিভিটিটো যথেষ্ট উইক হয় যথেষ্ট প'ৰ হয় আৰু এইটোৱে এটা ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰৰ মেজাৰ ডিচএভানটেজ আছিলে কিন্তু চাইণ্টিষ্টসকলে তাৰপিছত এইটো চিন্তা কৰিলে যে এটা ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ লৈ আৰু তাত এক্সট্ৰাকে হিট এনাৰ্জি নিদিয়াকৈ তাৰ কণ্ডাকশ্যন প্ৰপাৰ্টি কিবা চেঞ্জ কৰিব পাৰি নেকি য়েছ কি কৈছোঁ পইণ্টটো বুজি পাইছা আৰু তাৰে ছলিউচনটো হৈছে আমি যেতিয়া ডিচকাছ কৰিব গৈ আছোঁ এই এক্সট্ৰেঞ্চিক চেমি কণ্ডাক্টৰ মানে ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ এটাত যদি মই হিট নিদিয়াকে তাত যদি মই কিবা বেলেগ এটম মিক্সো কৰি দিওঁ সেই প্ৰচেছটো কৰিও আমি ইনট্ৰেঞ্চিক চেমিকণ্ডাক্টৰৰ কণ্ডাক্টিভিটি প্ৰপাৰ্টিটো আমি চেইঞ্জ কৰি দিব পাৰোঁ আৰু এই কামটো কৰাৰ লগে লগেই তেতিয়া সেই যোনটো আমাৰ ছেমি কণ্ডাক্টৰ সেইটো আৰু ইনট্ৰেঞ্চিক হৈ নাথাকে সি বেলেগ এটা টাইপত গুচি যাব আৰু সেইটোকে কোৱা হয় আমাৰ এক্সট্ৰেঞ্চিক চেমি কাণ্ডাক্টৰ এতিয়া আমি ইয়াত সেইখিনি বস্তুৱে ডিছকাছ কৰিম এতিয়া যোনটো আমাৰ ছেকেণ্ড পেৰাগ্ৰাফ চ' ছেকেণ্ড পেৰাগ্ৰাফত এই এক্সট্ৰেঞ্চিক চেমি কণ্ডাক্টৰ বিষয়ে লিখা হৈ আছে বাট মই ইয়াৰ ডিৰেক্টলি ডেফিনেশ্যনটো যোৱাৰ আগত মই অকণমান এক্সট্ৰেঞ্চিক চেমিকণ্ডাক্টৰৰ বিষয়ে ডিছকাছ কৰি ল'ব বিচাৰিছোঁ চ' মই আৰম্ভ কৰিছো এক্সট্ৰেঞ্চিক্টৰ এতিয়া মই ইন ডিটেইল চাম যে এই যোনটো আমাৰ এক্সপ্ৰেঞ্চিক চেমিকণ্ডাক্টাৰ ইয়াত একচুৱেলি কি হৈ আছে চোৱা তাৰ কাৰণে মই কি কৰিম অকণমান আগত মই দেখুৱাৰ নিচিনাকৈ মই এটা চিলিকন ক্ৰিষ্টেল মই আঁকিলোঁ য়েছ কিন্তু আগৰবাৰ মই যোনটো চিলিকন ক্ৰিষ্টেল আঁকিছিলোঁ সেইটো এটা পিয়'ৰ চিলিকন ক্ৰিষ্টেল আছিলে কিন্তু মই এতিয়া কি কৰিম মই এতিয়া পিয়'ৰ চিলিকন ক্ৰিষ্টেল নলওঁ চ' চিলিকনত মই বেলেগ কিছুমান এটম মই মিক্স কৰি দিম চ' তাৰ কাৰণে প্ৰথমতে মই ইয়াত এনেকৈ কিছুমান চিলিকন এটম আঁকিয়েই লৈছোঁ চ' এটা এইখিনিত আঁকিছোঁ আৰু এটা নেক্সট ইয়াতো আঁকিছোঁ আৰু এটা নেক্সট এইফালেও আঁকিছোঁ আৰু এটা চিলিকন ইয়াতো এটা আছে মন কৰিছানে ইয়াতো এটা আছে য়েছ এনেকৈ মই কিছুমান চিলিকনৰ এটম ইয়াত আঁকি ল'লোঁ কিন্তু এতিয়া মই কি কৰিম এই যিমানখিনি ইয়াত মই চিলিকন আঁকিলোঁ তাৰ মাজত এইখিনিতে মই বেলেগ এটা এটম দি দিম এতিয়া বেলেগ মই কি এটম দিম ইয়াত মই পেণ্টা এটম দিম চ' পেণ্টা ভেলেণ্ট এটম হৈ গ'ল আমাৰ ফচফৰাছ য়েছ এতিয়া ইয়াতে যে মই ক'লো যে মই পেণ্টা ভেলেণ্ট এটম দিছোঁ মই এই বস্তুটো জানিব লাগিব যে পেণ্টা ভেলেণ্ট মানে কি চোৱা আমি যে চিলিকন লৈছোঁ চ' চিলিকনটো আমাৰ কি হয় চ' চিলিকন হৈ গ'ল আমাৰ ট্ৰাইভেলেণ্ট ট্ৰাইভেলেণ্ট মিনছ ইয়াৰ ভেলেঞ্চি কিমান ফ'ৰ ডেট মিনছ ছিলিকনৰ আউটাৰ ম'ষ্ট অৰবিটৰ চাৰিটা ইলেক্ট্ৰন আছে য়েছ আৰু পেণ্টা ভেলেণ্ট যোনটো মই ফচফৰাছ লৈছোঁ পেণ্টা ভেলেণ্ট মিনছ ফচফৰাছৰ আউটাৰ ম'ষ্ট অৰবিটত পাঁচটা ইলেক্ট্ৰন আছে চ' এতিয়া মই কি কৰিলোঁ এনেকুৱা এটা মই ক্ৰিষ্টেল লৈছোঁ য'ত গোটেইখিনি কি আছে চিলিকন এটম আছে খালী মই ইয়াত কি কৰিলোঁ এটা সেই ইম্পিউৰিটি এটম এক্সট্ৰাকে মই মিক্স কৰি দিলোঁ য়েছ মানে ইয়াত এই ফচফৰাছটো হৈ গ'ল মোৰ কি ডপেঞ্চ খালী ডিফাৰেঞ্চটো আমি এইটো মন কৰিব লাগিব যে ছিলিকন যিমানকেইটা আছিলে গোটেইকেইটা কি আছিলে গোটেইকেইটা টেট্ৰাভেলেণ্ট আছিলে মিনছ ভেলেঞ্চি ফ'ৰ আছিলে আৰু মই ইয়াত যোনটো ডপেঞ্চ মিনছ আমি যোনটো ইয়াত ইম্পিউৰিটি এটম এক্সট্ৰাকে মিক্স কৰি দিছোঁ সেইটো হ'ল আমাৰ ফচফৰাছ আৰু ফচফৰাছ হৈ গ'ল আমাৰ এটা পেণ্টা ভেলেণ্ট এটম ক্লিয়াৰ হৈছে মানে ইয়াৰ ভেলেঞ্চি কি ইয়াৰ ভেলেঞ্চী হৈছে ফাইভ এতিয়া এইকেইটা বস্তু মই ইয়াত তোমালোকক মেনশ্যন কৰি দেখুৱাম তোমালোকে চোৱা যে চিলিকনৰ কি আছে ভেলেঞ্চি ফ'ৰ আছে মানে ইয়াৰ ভেলেঞ্চ ইলেক্ট্ৰন চাৰিটা এক দুই তিনি চাৰি তেনেকে এফালেও থাকিব এক দুই তিনি চাৰি মই এইফালেও দেখুৱাই গৈ থাকিম দুই তিনি চাৰি ক্লিয়াৰ এতিয়া আমাৰ যোনটো এই ফচফৰাছ আছে চ' ফচফৰাছ কি পেণ্টাভেলেণ্টেটম মানে ইয়াৰ আউটাৰম'ষ্টত কেইটা থাকিব পাঁচটা থাকিব মই মেনশ্যন কৰি দিছোঁ যে এটা দুটা তিনিটা চাৰিটা আৰু এটা কি পাঁচটা ক্লিয়াৰ হৈছে বুজি পাইছা এতিয়া কোনোবাই সুধিব পাৰে যে আপুনি যে ছাৰ ইয়াত অকল এটাই মানে পেণ্টাবিলেন এটম দিলে যদি মই ইচ্ছা কৰোঁ মইতো দুটাও এড কৰিব পাৰোঁ ডেফিনেটলি পাৰোঁ কিন্তু মই এতিয়া একদম বেছিকৈ কথাখিনি বুজাব বিচাৰিছোঁ সেইকাৰণে মই কি কৰিছোঁ চিলিকন ক্ৰিষ্টেল এটাত মই ফৰ দ্য টাইমবিং অকল এটা পেণ্টা ভেলেণ্ট এটম মই ইয়াত মিক্স কৰি দিছোঁ ক্লিয়াৰ হ'ল এতিয়া কি হ'ব চোৱা এতিয়া ইয়াত যিমানবিলাক আমাৰ ভেলেণ্ট ইলেক্ট্ৰন আছে এই গোটেইবিলাকে ডেফিনেটলি ক'ভেলেণ্ট বন ফৰ্ম কৰিবছ চ' ডেট মিনছ এই যোনটো চিলিকন এই চিলিকনটোৱে ইয়াৰ লগত কৰিলে নেক্সট এইটোৱে ইয়াৰ লগত কৰিব নেক্সট এইটোৱে এফালৰ লগত কৰিব এইটোৱে এফালৰ লগত কৰিব বুজি পাইছা নাই আমি অকণ আগত কৰিছিলোঁ এইখিনি বস্তু চ' এনেকৈ ইয়াত যিমানখিনি আছে চবেই তাৰ নিয়েৰ চবেই তাৰ নিয়েৰ বাই যোনখিনি আমাৰ আছে চ' নিয়েৰ বাইখিনিৰ লগত এনেকৈ কোভেলেণ্ট বন ফৰ্ম কৰি আছে ক্লিয়াৰ হৈছে বুজি পাইছা অ'কে এতিয়া আহি গ'ল ফচফৰাছৰ ক্ষেত্ৰত চ' ফচফৰাছৰ ক্ষেত্ৰত কি হ'ব চোৱা এই তলৰ যোনটো চিলিকন তলৰ চিলিকনৰ এই যোনটো আমাৰ ইয়াত ইলেক্ট্ৰন আছিলে ই ফচফৰাছৰ এটাৰ লগত বন ফৰ্ম কৰিলে চিমিলাৰলি এইফালৰ যোনটো চিলিকনৰ ইলেক্ট্ৰন আছিলে চ' এইটোৱে ফচফৰাছৰ ছেকেণ্ডটোৰ লগত বন ফৰ্ম কৰিলে চিমিলাৰলি এইটো ছাইডৰ চিলিকনটোৱে ফচফৰাছৰ থাৰ্ডটোৰ লগত বন ফৰ্ম কৰিলে আৰু ওপৰৰ ছাইডৰ যোনটো চিলিকন আছিলে সেইটোৱে ফচফৰাছৰ ফ'ৰ্থ যোনটো আমাৰ নে বেলেঞ্চ ইলেক্ট্ৰন আছিলে তাৰ লগত বন ফৰ্ম কৰিলে আৰু তলত অলৰেডি এইফালে এইকেইটাই তাৰ নেবাৰিং আইটমৰ লগত বন ফৰ্ম কৰি আছে যদি মই এতিয়া ভালদৰে এই ডায়েগ্ৰামটো চাওঁ তেনেহ'লে চোৱাচোন ইয়াত আমি নৰ্মেল কণ্ডিশ্যনতেই এই ইয়াতে এটা ফ্ৰী ইলেক্ট্ৰন পাই আছো নে নাই আৰ ইউ গেটিং মাই পইণ্ট য়েছ যোনটো ইয়াৰ আগৰ কেছত হোৱা নাছিলে যেতিয়া আমি চিলিকন বা জাৰ্মেনিয়াম পিয়'ৰ ফৰ্মত চাইছিলোঁ তেতিয়া কিন্তু আমি ইয়াত কোনো ধৰণৰ ফ্ৰী ইলেক্ট্ৰন পোৱা নাছিলোঁ কিন্তু এতিয়া কি হৈ গ'ল চোৱা এতিয়া এই যে ইয়াত আমি ফসফরাস আমি ইয়াত মিক্স করে দিল। এই পেন্টাভেলেন ফসফরাস আমি মিক্স করলাম তার হয়ে গেল আইডিয়াল কন্ডিশনতে ইয়াত হিট নিদিয়াকে আমি ইয়াত এটা ফ্রি ইলেকট্রন পাই এইটো এই আমি আমার ইয়াত এই ফ্রি ইলেকট্রনটি পাই আস আর গেটিং মাই পয়েন্ট মানে আমি ইয়ারপা কি বুঝিল ভালদরে চিন্তা করা আমি আপা এটু কথাই গম পালো যে এক্সট্রা এটা ইমপিওর এটম ইয়াত মিক্স করে দিয়ার লগে এই আমাৰ পিওর ফৰ্মৰ সিলিকন সেমিকন্ডাক্টর আছিল তার কন্ডাক্টিভিটি প্রপার্টি অটোমেটিক্যালি বাড়ি গল ইয়াত আমি এক্সট্রাকে কোনো ধরনের হিট এনার্জি দিয়ার প্রয়োজন নহল আমি এই তো ভালকে অবজার্ভ করি। আমি ইয়ারপাড়া কি কনক্লুশন উলিয়াব তোমালকে চা সো ইয়াক আমি কব কোব নে যে এই যদি ডাইগ্রাম ইয়াত আঁকিছ ইয়াত যা ইলেকট্রন থাকিব। তাতকে হোলস এটা হলেও কম থাকিব ইয়েস ভাল চিন্তা করা য়েছ মানে ইয়াত চোৱা ইয়াত যদি আমি এই বন্ধটোৰ কথা চিন্তা কৰোঁ হ'ল চ' এই বনটোত দুটা ইলেক্ট্ৰন আছে মানে ইয়াত দুটা হলছ আছে তেনেকৈ প্ৰত্যেকটো বন্ডত দুটা ইলেক্ট্ৰন আছে মিনছ তাত কি দুটা হলছ আছে কিন্তু ভালদৰে মন কৰা ইয়াত আল্টিমেটলি আমি এটা ফ্ৰী ইলেক্ট্ৰন য়েছ এটা এই ফ্ৰী ইলেক্ট্ৰন এক্সট্ৰা পাই আছো নে নাই এতিয়া এই যোনটো ফ্ৰী ইলেক্ট্ৰন ইয়াৰ কাৰণে হলৰ কনচেপ্টটো নাহে কিয় নাহে আমি অকণ আগতে কৈছিলোঁ যে হ'ল কনচেপ্টটো সদায় ক'ত আহিব কেলেণ্ট বন্ধটোত থকা ইলেক্ট্ৰনকেইটাৰ কাৰণেহে আহিব মানে এই যোনটো ফ্ৰী ইলেক্ট্ৰন ই কিন্তু বন্ধত নাইকিয়া হ'ল সেইকাৰণে এই ফ্ৰী ইলেক্ট্ৰনটোৰ কাৰণে হল কনচেপ্টটো কেতিয়াও নাহে সেইকাৰণে আমি ইয়াৰ ক্ষেত্ৰত কি ক'ব পাৰোঁ যে এই ডায়েগ্ৰামটোৰ ক্ষেত্ৰত আমাৰ নাম্বাৰ অফ হলছতকে নাম্বাৰ অফ ফ্ৰী ইলেক্ট্ৰনছৰ নাম্বাৰ সদায় এটা বেছি হ'ব বা ইয়াক আমি এনেকৈও ক'ব পাৰোঁ ইন দিছ কেছ ইয়াত ইলেক্ট্ৰন সদায় বেছিকৈ থাকিব এজ কম্পেয়াৰ্ড টু নাম্বাৰ অফ হলছ আৰু এই যোনটো টাইপ অফ আমি ইয়াত চেমিকণ্ডাক্টৰ নতুনকৈ পালোঁ আফটাৰ মিক্সিং ডিচ ইম্পিউৰিটি এটম চ' ইয়াক আমি এন টাইপ ছেমিকণ্ডাক্টৰ বুজিছোঁ বুলি ক'ম কিহৰ কাৰণে ইয়াত এনেকে বুজি লোৱা যে ইয়াত ইলেক্ট্ৰন এক্সেছ হৈ আছে নে নাই য়েছ মইতো খালি বুজিবৰ কাৰণে কৈছোঁ যিহেতু ইয়াত ইলেক্ট্ৰন এক্সেছ হৈ আছে ইলেক্ট্ৰন মিনছ ইয়াত নিগেটিভ জাষ্ট মুখস্থ কৰিবলৈ সুবিধা হ'ব সেইকাৰণে তোমালোকে জানি থোৱা যে এই টাইপ অফ যোনটো আমি চেমি কণ্ডাক্টৰ পালোঁ এইটোক আমি এন টাইপ এইটোক আমি কি বুলি ক'ম এন টাইপ ছেমি কণ্ডাক্টৰ বুলি ক'ম এইটো আমাৰ কি এন টাইপ ছেমি কণ্ডাক্টৰ চোৱা এইটো এক্সট্ৰেঞ্চিক চেমিকণ্ডাক্টৰে কিন্তু এক্সট্ৰেঞ্চিককো আকৌ আমি ফাৰ্ডাৰ দুটা ভাগত ভাগ কৰিছোঁ এইটো এক্সট্ৰেঞ্চিকৰ যোনটো প্ৰথম টাইপ যাক আমি কি বুলি কওঁ এন টাইপ ছেমিকণ্ডাক্টৰ চ' এইটো আমাৰ হৈ গ'ল কি এন টাইপ ছেমিকণ্ডাক্টৰ আৰু এটা কথা সদায় মনত ৰাখিবা ইন এন টাইপ ইন এন টাইপ চেমিকণ্ডাক্টৰ শ্বৰ্টকাট মাৰিছোঁ হিয়েৰ হেৰ ইলেক্ট্ৰন এই ইলেক্ট্ৰন যোনবিলাক আছে এইবিলাক সদায় হৈ যাব কি দিছ ইজ মেজৰিটি চাৰ্জ কেৰিয়াৰ আৰু ইয়াত যিবিলাক আমাৰ হলছ আছে কি আছে হলছ আছে হলছবিলাক আমাৰ কি হৈ যাব মাইনৰিটি চাৰ্জ কেৰিয়াৰ এই পইণ্টটো সদায় আমি মনত ৰাখিম যে এন টাইপ ছেমিকণ্ডাক্টৰ সদায় কি হ'ব ইলেক্ট্ৰন যোনবিলাক সেইবিলাক মেজৰিটি চাৰ্জ কেৰিয়াৰ হ'ব আৰু হোল যোনবিলাক আছে এইবিলাক সদায় কি হৈ যাব মাইনৰিটি চাৰ্জ কেৰিয়াৰ হ'ব আৰু তাৰ কাৰণটো অলপ আগত মই কৈছোঁৱেই যে ইয়াত সদায় ইলেক্ট্ৰন বেছিকৈ থাকিব এজ কম্পেয়াৰ্ড টু দ্য হলচ চ' এইটো আছিলে আমাৰ এক্সুৱেঞ্চিক চেমিকণ্ডাক্টৰ এটা ৰাফ আইডিয়া এতিয়া মই ইয়াৰ একজেক্ট যোনটো ডেফিনেশ্যন আছিলে মই সেই ডেফিনেশ্যনটোলৈ গৈ আছোঁ তোমালোকে চোৱা চ' ইয়াত অকণমান আগতে মই এই পইণ্ট পঢ়িলো এতিয়া মই ডিচকাছ কৰি দিম ভালকে চাই যোৱা কি কোৱা হৈছে এই চেমি কণ্ডাক্টৰ ডব উইথ ডে কি ডাঙৰ মানে এইটো মিক্স কৰা বুজাইছে ঠিক আছে এই চেমি কণ্ডাক্টৰ ডব উই চাম চুইটেবল ইম্পিউৰিটি এটমছ চু ইনক্ৰিজ ইটছ নাম্বাৰ অফ চাৰ্জ কেৰিয়াৰ্ছ ইজ কল্ড এজ এক্সট্ৰেনচিক চেমি কণ্ডাক্টৰ মানে আমি কণ্ডাক্টিভিটি প্ৰপাৰ্টিটো বঢ়াবৰ কাৰণে আমাৰ যোনটো পিয়'ৰ ফৰ্ম অফ চেমিকাণ্ডাক্টৰ আছিলে তাত কিছুমান মই এক্সট্ৰা ইম্পিউৰিটি এটম মিক্স কৰি যোনটো মই নতুন টাইপৰ এটা চেমিকণ্ডাক্টৰ পাম সেইটোকে কি বুলি কোৱা হয় এক্সট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ বুলি কোৱা হয় নেক্সট লাইনটো কি কৈছে দ্য টেট্ৰাভেলেণ্ট জাৰ্মেনিয়াম এণ্ড চিলিকন অকণ আগতে ক'লোৱেই যে জাৰ্মেনিয়াম লওঁ বা ছিলিকন লওঁ ইহঁতৰ ভেলেঞ্চি কি ইহঁতৰ ভেলেঞ্চি হৈছে ফ'ৰ মানে ইহঁতৰ আউটাৰ মষ্ট অৰবিটৰ চাৰিটা ইলেক্ট্ৰন আছে চ' ইহঁতক কি বুলি কোৱা হয় জাৰ্মেনিয়াম আৰু চিলিকনক আমি টেট্ৰাভেলেণ্ট এটম বুলি কওঁ চ' লিখা আছে দ্য টেট্ৰাভেলেণ্ট জাৰ্মেনিয়াম এণ্ড চিলিকন আৰ জেনেৰেলি ডবড উইথ ডব মানে কি মিক্স কৰা ঠিক আছে জেনেৰেলি ডব উইথ ট্ৰাইভেলেণ্ট এণ্ড পেণ্টাভেলেণ্ট এটমছ এটমছ মানে এইবিলাক কোনবিলাক ডপেন যোনবিলাক আমি এক্সট্ৰাকে ইউজ কৰিছো চ' আমি কেনেকুৱা ল'ম হয় আমি ট্ৰাইভেলেণ্ট ল'ম বা আমি কি পেন্টাভেলেন্ট লম অন আগ একজাম্পল লল যত আমি এন্টাইপ সেমিকন্ডাক্টর পাইছিলাম তো আমি কি লোক ফসফরাস এটম লো আর ফসফরাস কি ফসফরাসর ভেলেন্সি হৈছে ফাইভ মানে ফসফরাসর যউটার মোস্ট অর্বিট তো পাঁচটা ভেলেস ইলেকট্রন আছে সেই কারণে ফসফরাসক আমি পেন্টাভেলেন্ট এটমস বুলিও কম বা ইয়াক আমি এতিয়া পেন্টাভেলেন্ট ডপেঞ্চ বলেও কম সো লিখা আছে মানে অকবার পড়ি দিছো দ্য টেটেলেন্ট জার্মেনিয়াম এন্ড সিলিকন আর জেনারেলি ডবড উইথ ট্রাইভেলেট এন্ড পেন্টাভেলেট এটমস এতিয়া নেক্সট লাইনটো চোৱা ডিপেণ্ডিং হ'ল এন টাইপ চেমিকণ্ডাক্টৰটো কি দুই নম্বৰটোৰ যোনটো মই অকণমান আগত ডিচকাছ কৰিছিলোঁ এতিয়া চোৱা এইটো যে মই অকণমান আগত ডিচকাছ কৰিছিলোঁ এন টাইপ আছিলে এইটো এইটো আমাৰ কি এন টাইপ আছিলে এতিয়া এন টাইপত আমি কি কৰিছিলোঁ আমাৰ যোনটো পিয়'ৰ আমাৰ চিলিকন চেমিকণ্ডাক্টৰ আছিলে তাৰ লগত মই কোনটো ডপেণ্ট কোনটো আমি ইমপিঅৰ এটম মিক্স কৰিলোঁ আমি এটা ফচফৰাছ মিক্স কৰি দিছিলোঁ আৰু ফচফৰাছৰ ভেলেঞ্চি কি হয় ফচফৰাছৰ ভেলেঞ্চি হৈ গ'ল ফাইভ মানে ফচফৰাছৰ আউটাৰ মোষ্ট অৰবিটত পাঁচটা ইলেক্ট্ৰন আছে পাঁচটা এটা দুটা তিনিটা চাৰিটা পাঁচটা এতিয়া ইয়াৰ পাঁচটাৰ ভিতৰত প্ৰথম চাৰিটা এই তাৰ নিয়েৰ বাই যে চাৰিটা আমাৰ চিলিকন এটম আছিলে তাৰ লগত বন ফৰ্ম কৰিলে চোৱা এইটোৱে ইয়াৰ লগত কৰিলে এইটোৱে ইয়াৰ লগত কৰিলে এইটোৱে ইয়াৰ লগত কৰিলে আৰু ফচফৰাছৰ চাৰি নম্বৰটোৱে এই চিলিকনৰ ইয়াৰ লগত কৰিলে আৰু ফচফৰাছৰ যোনটো ফিফ্থ আমাৰ বেলেঞ্চ ইলেক্ট্ৰন আছিলে ইট বিকামছ ফ্ৰী ইলেক্ট্ৰন বুজি পাইছা নিশ্চয় চ' এইটো আছিলে আমাৰ কি এন টাইপ ছেমিকণ্ডাক্টৰ মানে এনেকৈ মনত ৰাখা যে যদি আমি পেণ্টা ভেলেণ্ট এটম এটা চিলিকন বা জাৰ্মিনিয়ামৰ লগত যদি আমি মিক্স কৰোঁ তেতিয়া আমি কি পাম এন টাইপ চেমিকাণ্ডাক্টাৰ পাম আৰু চিমিলাৰলি এতিয়া মই কৈ দিছোঁ তোমালোকে ঘৰত নিজে কৰি ল'বা মই যদি ট্ৰাইভেলেণ্ট এটম এটা মই কাৰ নাম কৈছো যদি মই ট্ৰাইভেলেণ্ট এটম এটা ফৰ এক্সাম্পল এলুমিনিয়াম যদি মই এলুমিনিয়াম এটম এটা যদি মই চিলিকন বা জাৰ্মিনিয়ামৰ মিক্স কৰি দিওঁ তেতিয়া তাৰ ক্ষেত্ৰত সেই যোনটো নতুন টাইপ অফ আমাৰ এক্সফ্ৰেঞ্চিক চেমিকণ্ডাক্টৰ হ'ব তাক আমি পি টাইপ বুলি ক'ম এতিয়া কথাটো হ'ল মই ইয়াত এন টাইপটো দেখুৱাই দিলো তোমালোকে পি টাইপটো নিজে এবাৰ কৰিবা তোমালোকৰ যদি পি টাইপত কিবা ডাউট থাকে তোমালোকে মোক কমেণ্টত জনাবা মই এক্সট্ৰাকে তোমালোকক পি টাইপ চেমিকণ্ডাক্টৰটো পঢ়াই দিম ছ' দিছ ইজ অল এবাউট আৱাৰ এক্সফ্ৰেনিক চেমিকা কণ্ডাক্টাৰ আশা কৰোঁ এইখিনি নেকি তোমালোকে বুজি পাইছা ছ' এতিয়া আমি এই চেপ্তাৰটো চবতকে যোনটো ইণ্টাৰেষ্টিং টপিক আমি সেই টপিকটো কৰিবলৈ আগবাঢ়িছোঁ যাৰ নাম হৈছে পি এন জাংচন ডায়ো এতিয়া এই এক্সট্ৰেনচিক চেমিকণ্ডাক্টৰ পঢ়িলোঁ এক্সট্ৰেঞ্চিক চেমিকণ্ডাক্টৰ পঢ়িলোঁ চ' এইটো ইয়াৰ দুটা টাইপ আছিলে কি কি আছিলে চ' এটা আছিলে আমাৰ এন টাইপ এটা আছিলে আমাৰ এন টাইপ চেমিকণ্ডাক্টৰ আৰু ছেকেণ্ডটো হৈ গ'ল আমাৰ কি পি টাইপ চেমিকণ্ডাক্টৰ চ' চেমিকণ্ডাক্টৰটো মই ইয়াত শ্বৰ্টকাট মাৰিবলৈ গৈ এছ চি বুলি লিখিছোঁ বা তোমালোকে কিন্তু এছ চি নিলিখিবা তোমালোকে ফুল চেমিকণ্ডাক্টৰ বুলিয়ে লিখিবা চ' দুটা টাইপ এটা হৈ গ'ল আমাৰ এন টাইপ আৰু এটা হৈ গ'ল আমাৰ পি টাইপ এতিয়া এই যোনটো আমাৰ এন টাইপ চেমিকণ্ডাক্টৰ এইটো আমি কেনেকৈ পাইছিলোঁ যে এন টাইপত আমাৰ যোনটো পিয়'ৰ চেমিকণ্ডাক্টৰ আছিলে তাত আমি এটা ইম্পিউৰিটি এটম দিছিলোঁ এন টাইপৰ কাৰণে আমি কেনেকুৱা দিছিলোঁ আমি পেণ্টা ভেলেণ্ট এটম দিছিলোঁ এজ ইম্পিউৰিটি আৰু যোনটো আমাৰ পি টাইপ ছেমিকণ্ডাক্টৰ পি টাইপ পাবৰ কাৰণে ইয়াত আমি কি কৰিছিলোঁ আমি ইয়াত ট্ৰাইভেলেণ্ট আমি ইয়াত ট্ৰাইভেল এণ্ড ইম্পিউৰিটি এটম দিছিলোঁ যাক আমি ট্ৰাইভেল এণ্ড ডপেন বুলিও কওঁ এতিয়া এই এন টাইপৰ আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট আমি মনত ৰাখিব লাগিব যে এন টাইপৰ ক্ষেত্ৰত আমাৰ যোনবিলাক ইলেকট্ৰন আমাৰ যোনবিলাক কি আমাৰ যোনবিলাক ইলেক্ট্ৰন চ' এইবিলাক আমাৰ কি আছিলে এইবিলাক আমাৰ মেজৰিটি হা এইবিলাক আমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ আছিলে আৰু ইয়াত যোনবিলাক আমাৰ হোলছ আছিলে চ' হোলছবিলাক আমাৰ কি আছিলে এইবিলাক আমাৰ মাইনৰিটি এইবিলাক কি আছিলে আমাৰ মাইনৰিটি চাৰ্জ কেৰিয়াৰ কাৰণ মই অলপ আগত তোমালোকক কৈ থোৱা আছে যে এন টাইপ ছেমিকণ্ডাক্টৰত সদায় কি আছিলে আমাৰ হোলছতকৈ ইলেক্ট্ৰনৰ নাম্বাৰটো বেছি আছিলে আৰু যদি আমি এতিয়া পি টাইপত যাওঁ তেনেহ'লে পি টাইপৰ ক্ষেত্ৰত আমি কি পাইছিলোঁ যে ইন কেছ অফ পি টাইপ আমাৰ যোনবিলাক হলচ ঠিক আছে চ' হলছবিলাক হৈ যাব আমাৰ মেজৰিটি হলছবিলাক হৈ যাব আমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ আৰু ইয়াৰ ক্ষেত্ৰত যিমানবিলাক আমাৰ কি হ'ব আমাৰ ইলেকট্ৰনছ থাকিব চ' এইবিলাক হৈ যাব আমাৰ কি এইবিলাক হৈ যাব আমাৰ মাইনৰিটি চাৰ্জ কেৰিয়াৰ ফাইন এতিয়া আমি নেক্সট যোনটো টপিক এতিয়া পঢ়িম সেই টপিকটোৰ নাম হৈছে মই এবাৰ তোমাক কৈ দিছোঁ পি এন জাংচন ডায়ত চ' এই পি এন জাংচন ডায়ত পঢ়িবৰ কাৰণে এই পইণ্টকেইটা বহুত দৰকাৰ হয় সেইকাৰণে মই এবাৰ এই গোটেই পইণ্টখিনি তোমালোকৰ লগত ডিচকাছ কৰি ল'লোঁ এতিয়া চ' এতিয়া আমি আমাৰ নেক্সট টপিকটো পঢ়িবলৈ ওলাইছোঁ যাৰ নাম হৈছে পি এন জাংচন ডায়দ বা ইয়াক আমি চিম্পলি কেতিয়াবা আমি ইয়াক ডায়'ড বুলিও কওঁ ঠিক আছে এতিয়া আমি যে এই টপিকটো যে পাইছোঁ পি এন জাংচন ডায়দ আৰু ইয়াত যে আমি জাংচন ৱৰ্ডটো পাইছোঁ ঠিক আছে এটা কাম কৰা দুই মিনিটৰ কাৰণে আমি ফিজিক্স পাহৰি যাওঁ ধৰি লওঁ আমি জাংচন বুলি আমি এটা ইংলিছৰ নতুন ৱৰ্ড পাইছোঁ এতিয়া কোনোবাই যদি সোধে যে ইংলিছত এই জাংচন ৱৰ্ডটোৰ মিনিং কি তেনেহ'লে ভাবাচোন জাংচন ৱৰ্ডটোৱে কি বুজাই যে জাংচন ৱৰ্ডটো মিনিং হ'ল যে য'ত এনেকুৱা এটা পইণ্ট য'ত দুটা বা তাতকে বেছি অবজেক্ট আহি লগ হৈছে এতিয়া ফিজিক্স পঢ়ি আছো আৰু টপিকটো কি হৈছে আমাৰ টপিকটো হৈছে আমাৰ পি এন জাংচন ডায়ত এতিয়া পি এন জাংচন ডায়ত এই নামটো শুনি বহুতে এটা মিছকেলকুলেশ্যন কৰি লয় কি কৰি লয় চাপ'জ যেন এনেকুৱা হৈছে যে মাৰ্কেটৰ পৰা মই কি কৰিলোঁ মই পি টাইপ ছেমিকণ্ডাক্টাৰ এটা কিনি আনিলোঁ আকৌ মই বে বেলেগ এদিন ধৰি লোৱা মাৰ্কেটৰ পৰা এন টাইপ চেমিকণ্ডাক্টৰ এটা কিনি আনিলোঁ মানে মোৰ হাতত এক্সট্ৰাকৈ পি টাইপ চেমিকণ্ডাক্টৰো আছে আৰু ধৰি লোৱা মোৰ হাতত এক্সট্ৰাকে কি আছে এন টাইপ চেমিকণ্ডাক্টৰো আছে এতিয়া মই কি কৰিলোঁ এই দুইটা চেমিকাণ্ডাক্টৰ এফালে পি টাইপ আৰু এফালে কি এফালে এন টাইপ চ' এনেকৈ দুটা মই দুইটা বস্তু মই আনিলোঁ আৰু আনি চাপ'জ মই কি কৰিলোঁ দুইটা বেগ টু বেগ জইন কৰি দিলোঁ এটা বহুতে ভাবে যে এই পি আর এন এই দুইটা কানেক্ট মানে কানেক্ট করার পাছত আমি যদি কম্বাইন্ড আমি এটা সিঙ্গল অবজেক্ট পাই গলো হেতুকে আলটিমেটলি আমি পি এন জাংশন কম নেকি সো এনেকে বহুতে ভাবি লয় বাট দিস ইজ কমপ্লিটলি রং মানে এইটো আমি কেতিয়াও কৰিব নোৱাৰোঁ যে মই এটা পি টাইপ ছেমিকণ্ডাক্টৰ আনিলোঁ মই এটা এন টাইপ ছেমিকণ্ডাক্টৰ আনিলোঁ আৰু দুয়োটাকে মই জইন কৰি দিলোঁ এইটো কেতিয়াও পচিবল হ'ব নোৱাৰে সেইকাৰণে যদি কোনোবাই পি এন জাংচন বুলি নামটো শুনোতেই এনেকৈ জইন কৰা কিবা এটা কনচেপ্ট হ'ব বুলি ভাবিছা চ' ডেট ইজ ট'টেলি ৰং ত' তেনেহ'লে এই পি এন জাংচনৰ ডেফিনেশ্যনটো কি চ' সেইটো মই তোমালোকৰ ইয়াত ক'বলৈ গৈ আছোঁ তোমালোকে চাই যোৱা চ' প্ৰথম আমি চাম যে হোৱাট ইজ দ্য ডেফিনেশ্যন অফ পি এন জাংচন বা যাক আমি ডায় বুলিও কওঁ চোৱা কি কৈছে ইট ইজ এ চিংগল ক্ৰিষ্টেল চ প্ৰথমতে মই কৈ দিলো যে পি এন জাংচন বুলি কওঁতে সি বেলেগ বেলেগ বস্তু নহয় চ' পি এন জাংচন ডাইৰেট বুলি কওঁতে সি এটা চিংগল ক্ৰিষ্টেলেই হয় কিন্তু এই চিংগল ক্ৰিষ্টেলটোক এনেকুৱাকৈ ফেব্ৰিকেট কৰা হৈছে এনেকুৱাকৈ বনোৱা হৈছে যে ইয়াৰ এটা চাইডে সদায় পি টাইপ চেমিকণ্ডাক্টৰ নিচিনা বিহেভ কৰিব আৰু ইয়াৰ ছেকেণ্ড চাইড পাৰ্টটোৱে সদায় এন টাইপ চেমিকণ্ডাক্টৰ নিচিনা বিহেভ কৰিব মানে ইয়াক জইন কৰি দিয়া হোৱা নাই এই চিংগল ক্ৰিষ্টেলে হয় বাট সি বিহেভ এই টাইপত কৰিব মই লাইন বাই লাইন পঢ়ি দিছোঁ ইট ইজ এ চিংগল ক্ৰিষ্টেল অফ জাৰ্মেনিয়ামৰ চিলিকন ডভ ইন চেন আৰ ডেট মানে ইয়াক এনেকুৱাকৈ মিক্স কৰিব বনোৱা হৈছে ছ এ মেনাৰ পি টাইপ এন দ্য আদাৰ হাফ এজ এন টাইপ চেমি কণ্ডাক্টৰ বুজি পালানে পইণ্টটো তাৰপিছত কি কৈছে চোৱা পি এন জাংচন কেনট বি মেড বাই প্লেচিং এ পি টাইপ চেমিকণ্ডাক্টৰ ইন ক্ল'জ কণ্টেক্ট উইথ এ এন টাইপ চেমি কণ্ডাক্টৰ যোনটো মই অকণমান আগতে কৈছিলোঁ যে আমি জইন কৰি দিব নোৱাৰোঁ সেই কাৰণটো কিয় নোৱাৰো আমি লিখা আছে যে বিকজ কণ্টিনোৱাচ কণ্টেক্ট ইন এটমিক লেভেল ইজ নট পচিবল মানে আমি এটমিক লেভেলত এইটো জইন কৰিব নোৱাৰোঁ এইটো কিবা ফেভিকল টাইপ নহয় যে আমি আশা লগাই দিলোঁ ক্লিয়াৰ চ' এতিয়া এইটোৱে হৈছে আমাৰ পি এন জাংচন ডায়ডৰ ডেফিনেশ্যনটো এতিয়া আমি নেক্সট জানিম এই যোনটো আমাৰ পি এন জাংচন ডায়ট বা ডায়দ ইয়াক আমি কেনেকৈ চিম্বলাইজ কৰিম ইয়াৰ চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যনটো কেনেকুৱা হ'ব এতিয়া চবেই মনত ৰাখিবা যে যিকোনো এটা ডায়দক আমি এই চিম্বলটো দি ৰিপ্ৰেজেণ্ট কৰোঁ এনেকৈডাল দীঘল লাচ থাকিব আৰু আমি এইটো এনেকৈ দি দিম চ' এই চাইডটো হৈ যাব সদায় পি টাইপ আৰু এই চাইডটো সদায় হৈ যাব কি এন টাইপ চ' এইটো হৈছে আমাৰ ডায় এটাৰ এইটো ছিম্বলিক ৰিপ্ৰেজেণ্টেশ্যনটো চ' এই চাইডটো মন কৰিবা যোনফালে ট্ৰাইংগলৰ নিচিনা পাৰ্টটো আছে সেইটো সদায় হৈ যাব পি টাইপ আৰু এইটো হৈ যাব কি এন টাইপ ক্লিয়াৰ এতিয়া মই এনেকৈ আঁকিলোঁ বুলিয়েই সদায় যে এনেকৈ আঁকিম তেনেকুৱা কোনো কথা নাইকিয়া কেতিয়াবা আমি ডায়েটটো এনেকৈও দেখুৱাব পাৰোঁ চোৱা বোলে মই এনেকৈ দেখুৱালোঁ এনেকৈ এইটো এইটো মই বোলে এনেকৈ দেখুৱাইছোঁ চ' এতিয়াও এইটো এটা কি এইটো এটা ডায়ট আৰু এইটো হৈ গ'ল কি পি টাইপ এইটো হৈ গ'ল কি এন টাইপ কেতিয়াবা আমি ইয়াক এনেকৈও দেখুৱাব পাৰোঁ বুজি পাইছানে কথাটো কেতিয়াবা আমি ইয়াক এনেকৈও দেখুৱাব পাৰোঁ য়েছ তেতিয়া এইটো হৈ যাব কি পি টাইপ এইটো হৈ যাব কি এন টাইপ মানে কথাটো এনেকুৱা ইয়াত ধৰা ডায়টটো এনেকৈ আছিলে বুজি পাইছা এই চাইডটো ধৰা পি টাইপ এই চাইডটো ধৰা এন টাইপ চ' এই ডায়েগ্ৰামটো ডায়টো ধৰা মই এনেকৈ আঁকিলোঁ ক্লিয়াৰ চ' ওপৰতো পি টাইপ এইটো কি এন টাইপ আৰু ইয়াত ধৰা মই এই ডায়টো এনেকৈ আঁকিছোঁ মানে এইটো হৈ গ'ল আমাৰ কি পি টাইপ এইটো হৈ গ'ল আমাৰ এন টাইপ চ' এইটো হৈ গ'ল ডায়ডটোৰ চিম্বলিক ৰিপ্ৰেজেণ্টেশ্যন এতিয়া এই ডায়ডৰ ভিতৰৰ কথাখিনি ষ্টাডি কৰিবৰ কাৰণে কেতিয়াবা আমি ডায়ডটোক এনেকৈ এটা ব্লগ টাইপতো দেখুৱাই দিব পাৰোঁ এইটো চোৱা ইট ইজ এ ছিংগল ক্ৰিষ্টেল খালী ইয়াক এনেকুৱাকৈ বনোৱা হয় যে ইয়াৰ এটা চাইডে পি টাইপ বিহেভ কৰিব আৰু এটা চাইডে কি এন টাইপ বিহেভ কৰিব ধৰি লোৱা এইটো ছাপ'জ মই ধৰিছোঁ পি আৰু এইটো কি এন চ' কেতিয়াবা আমি কিছুমান ডায়গ্ৰামৰ ক্ষেত্ৰত ইয়াক এনেকৈও ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ ক্লিয়াৰ হৈছে চ' এইটো আছিলে ডায়ডৰ বেচিক যোনটো আমাৰ ইন্ট্ৰডাকচন এতিয়া নেক্সট আমি শিকিম যে এই যে আমি পি এন জাংচন ডায়ৰ বিষয়ে পঢ়িলোঁ যে ইয়াৰ ডেছক্ৰিপশ্যনটো কেনেকুৱা বা ই কেনেকৈ কাম কৰে চ' সেই গোটেই কথাখিনি আমি এতিয়া ডিচকাছ কৰিব গৈ আছোঁ চ' হেডিংটো চোৱা কি বুলি লিখা আছে ডেছক্ৰিপশ্যন অফ এ পি এন জাংচন উইডাউট এপ্লাই ভল্টেজ মানে এতিয়া আমি কি কৰিম এটা পি এন জাংচন ডায়ত ল'ম বাট কণ্ডিশ্যনটো কি যে তাত মই কোনো ধৰণৰ ভল্টেজ এপ্লাই নকৰোঁ আৰু এই যে ভল্টেজ এপ্লাই নকৰাটোকে টেকনিকেলি ইয়াক আমি কি বুলি কওঁ ইয়াক আমি ন' বায়েচিং কণ্ডিশ্যন বুলি কওঁ হ'ল চ' এতিয়া মই এই ন' বায়েচিং কণ্ডিশ্যন ডেট মিনছ কোনো ধৰণৰ ভল্টেজ এপ্লাই নকৰিলে এটা ডায়দৰ ভিতৰত কি হ'ব সেইখিনি আমি ডিচকাছ কৰিব গৈ আছোঁ ভালদৰে তোমালোকে ডায়েগ্ৰামটো চোৱা ফাৰ্ষ্ট মই চাপ'জ এই যোনটো আমাৰ ডায়দ ডায়'ডটোক এটা মই ব্লগ টাইপতেই দেখুৱাই লৈছোঁ ছ' এইটো চাপ'জ আমাৰ এতিয়া ছিংগল ক্ৰিষ্টেল আৰু এইটো প্ৰথমতে কেনেকৈ থাকিব ছাপ'জ ইয়াৰ এটা চাইড হৈ যাব পি টাইপ এটা হৈ আৰু এটা চাইড হৈ যাব আমাৰ এন টাইপ এতিয়া মই ধৰি ধৰি লৈছোঁ যে এই যোনটো ছাইড এইটো ছাপ'জ আমাৰ এন টাইপ আৰু এই চাইডটো ধৰি লৈছোঁ আমাৰ কি পি টাইপ আৰু এইফালে আমাৰ এটা টাৰ্মিনেল আছে আৰু এইফালে আমাৰ এটা কি টাৰ্মিনেল আছে ক্লিয়াৰ হৈছে এতিয়া চোৱা ইয়াত প্ৰথম কথা ইয়াত কিবা ভল্টেজ এপ্লাই কৰা হৈছেনে ডেফিনেটলি আমি ইয়াত কোনো ধৰণৰ ভল্টেজ এপ্লাই কৰা নাই মানে এই দুইডাল টাৰ্মিনেল আনি চ' এইফালে মই কি কৰিছোঁ যিহেতু মই ভল্টেজ এপ্লাই কৰা নাই মানে মই ইয়াত চেল বা বেটেৰী কোনো কানেক্ট কৰিব নোৱাৰোঁ ফাইন মানে এইফালে ইয়াৰ যোনটো পটেঞ্চিয়েল ডিফাৰেঞ্চ বা ইয়াত ভল্টেজ কিবা এপ্লাই কৰা হৈছেনে এপ্লাই কৰা হোৱা নাই সেইকাৰণে মই ভি কল চু জিৰ' বুলি ইয়াত থৈ দিছোঁ ক্লিয়াৰ অ'কে এতিয়া এই কণ্ডিশ্যনটো ইয়াত কি কি চেঞ্জ হ'ব গৈ আছে সেই কথাখিনি ভালদৰে অবজাৰ্ভ কৰা মই দেখুৱাই আছোঁ এতিয়া আমি অকণমান আগতে পঢ়িছিলোঁ যে যোনটো আমাৰ এন টাইপ ছেমিকণ্ডাক্টৰ যে এন টাইপৰ ক্ষেত্ৰত আমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ কি আছিলে ছ' এন টাইপত মেজৰিটি চাৰ্জ কেৰিয়াৰ আছিলে ইলেক্ট্ৰন আৰু মাইনৰিটি চাৰ্জ কেৰিয়াৰ আছিলে কি হ'লচ চ' ডেট মিনছ এন টাইপ ছেমিকণ্ডাক্টৰ এটাত ইলেক্ট্ৰনছ সদায় বেছিকৈ থাকিব আৰু নাম্বাৰ অফ হলছ সদায় কি হ'ব কম হ'ব ছিমিলাৰলি যদি মই পি টাইপটোৰ কথা চিন্তা কৰোঁ তেনেহ'লে পি টাইপত মেজৰিটি হৈ গ'ল হলছ আৰু মাইনৰিটি হৈ গ'ল ইলেক্ট্ৰন চ' ডেট মিনছ পি টাইপত হোলছ সদায় বেছিকৈ থাকিব আৰু নাম্বাৰ অফ ইলেক্ট্ৰনছ সদায় কি হ'ব কম হ'ব ক্লিয়াৰ এতিয়া মই এই প্ৰথম এই যোনটো ইয়াৰ এটা পাৰ্ট য'ত যোনটোৱে এজ এ এন টাইপ বিহেভ কৰিছিলে মই তাৰ ভিতৰত কিছুমান বস্তু মই দেখুৱাব গৈ আছোঁ চাই যোৱা এতিয়া এই যোনটো আমাৰ এন টাইপ আছে ইয়াত ডেফিনেটলি কি হ'ব ইলেক্ট্ৰনছ বহুত বেছি থাকিব সেইকাৰণে মই কি কৰিম ইয়াত মই এনেকৈ সৰু সৰুকৈ মই বহুত কিছুমান ইলেক্ট্ৰন এনেকৈ আঁকি দেখুৱাইছোঁ চোৱা কাৰণ এন টাইপত ইলেক্ট্ৰন কি এন টাইপত হৈ গ'ল ইলেক্ট্ৰন আমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ্ছ আৰু অকণমান আঁকোতে তোমালোকে ডায়েগ্ৰামটো চিমেট্ৰিকেলি আঁকিবা যাতে ডায়েগ্ৰামটো দেখি যাতে অকণমান ভাল লাগে কাৰণ বস্তুবিলাক পৰিপাটিকৈ আঁকিলে এনেও আমাৰ পঢ়িও ভাল লাগে চ' মই ধুনীয়াকৈ আঁকি দেখুৱাই দিলোঁ চ' ইয়াত আমি ইলেক্ট্ৰন যিমান পাৰোঁ সিমান আমি আঁকি দিছোঁ আৰু এই এন টাইপত কি হ'ব হলচ হৈ গ'ল আমাৰ মাইনৰিটি মানে ইয়াত হলচ কম থাকিব সেইকাৰণে মই ইয়াত হলচ বহুত বেছি আঁকি দিয়া নাই ইয়াত হ'লচ মই তিনিটামান আঁকি দিম ছ ইয়াত এটা হ'লছ আঁকি দেখুৱাই দিছোঁ ইয়াত এটা হোল আঁকি দেখুৱাই দিছোঁ আৰু গ্ৰীণ কালাৰ দি চ' এইটো এটা আমি হোল আঁকি দেখুৱাই দিছোঁ চ' এন চ' এন টাইপ কাৰণে ইলেক্ট্ৰন বহুত বেছিকৈ আছে আৰু আমাৰ হোলছ কি আছে খুব কমকৈ আছে বিকজ হোলছ আৰ দ্য মাইনৰিটি এতিয়া ইয়াৰ নিচিনাকৈ পি টাইপত কি হ'ব চোৱা চ' আমাৰ যোনটো পি টাইপ আছিলে চ' পি টাইপত হ'লচ হৈ যাব মেজৰিটি মানে পি টাইপত হ'লচ বেছিকৈ থাকিব এতিয়া মই প্ৰথম পি টাইপত আগতে হ'লছখিনি আঁকি দেখুৱাওঁ চ' কেনেকৈ আঁকিম চোৱা চ' ইয়াত এইবিলাক আমি এনেকৈ এইফালে যে মই ইলেক্ট্ৰন আঁকিছিলোঁ ছ' তেনেকৈ মই ইয়াত এই হ'লছবিলাক আঁকি দেখুৱাইছোঁ অ'কে চ' ইয়াত মই কিছুমান হ'লছ চাকি দেখুৱালোঁ আৰু ইয়াত মই পি টাইপত হ'লচ বেছিকৈ ৰাখিছোঁ আৰু পি টাইপত আমাৰ ইলেক্ট্ৰন কি হৈ যাব ইলেক্ট্ৰন আমাৰ মাইনৰিটি হৈ যাব সেইকাৰণে পি টাইপত আমি ইলেক্ট্ৰন খুব কমকৈ দেখুৱাম ছ' ইয়াত ছাপ'জ মই ইলেক্ট্ৰন তিনিটামান দেখুৱাই দিছোঁ এটা ইয়াত দেখুৱাইছোঁ এটা ইয়াত দেখুৱাইছোঁ আৰু এটা আমি ইয়াত দেখুৱাইছোঁ ক্লিয়াৰ হৈছে চ' এইটো হৈ গৈছে আমাৰ ডায়গ্ৰামৰ ভিতৰৰ বস্তুখিনি হ'ল এটা ভালদৰে চোৱা এতিয়া এই যোনটো আমাৰ পি এন জাংচন ডায়দ ইয়াততো আমি কোনো ভল্টেজ এপ্লাই কৰা নাই য়েছ এতিয়া যদি ভলটেজ এপ্লাই কৰিলোহেতেন তেনেহ'লে এটা ছাইড হাই পটেঞ্চিয়েল আৰু এটা চাইড কি হ'লহেঁতেন ল' পটেঞ্চিয়েল চ' তেতিয়া ইয়াত কাৰেণ্টৰ কিবা কথা হয়তো আহিলেহেঁতেন যোনখিনি আমি ইয়াৰ পিছত বহিবলৈ গৈ আছোঁ কিন্তু এতিয়া ইয়াত কোনো ভল্টেজ এপ্লাই কৰা হোৱা নাই আৰু ভল্টেজ এপ্লাই নকৰাকৈ আমি ভিতৰত এনেকুৱা এটা চিষ্টেম আমি পাই আছোঁ এতিয়া আমি চাম এই যোনটো আমাৰ পি এন জাংচন ডায়ত আছিলে ইয়াত এতিয়া কি কি চেইঞ্জেছ বা কি ধৰণৰ ইয়াৰ ভিতৰত বিহেভিয়াৰটো হ'বলৈ গৈ আছে ভালকৈ চাই যোৱা এতিয়া আমি ফিজিক্সতে হওক বা কেমেষ্ট্ৰিতে হওক আমি ডিফিউজন বুলি আমি এটা পেৰামিটাৰ পাইছিলোঁ চ' ডিফিউজন কনচেপ্টটো কেনেকুৱা আছিলে যে সদায় হাই কনচেনট্ৰেচনৰ পৰা ল' কনচেনট্ৰেশ্যনলৈ যিকোনো বস্তুৰ এটা কি হয় নেচাৰেল ফ্ল' হয় আমি এইটো ভালদৰে জানো এতিয়া যদি আমি সেই কনচেনট্ৰেশ্যন কনচেপ্টটো চাওঁ তেনেহ'লে তোমালোকে অবজাৰ্ভ কৰাচোন এই যোনটো আমাৰ এন টাইপ ছেমিকণ্ডাক্টৰ আছিলে যে এন টাইপত আমাৰ ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যনটো বেছি আছিলে এজ কম্পেয়াৰ্ড টু পি টাইপত যোনটো আমাৰ ইলেকট্ৰনৰ কনচেনট্ৰেশ্যন আছে চ' আমি চিম্পুলকৈ বুজাই দিছোঁ মানে যদি মই এতিয়া অকল ইলেক্ট্ৰনটো চাওঁ ঠিক আছে তেনেহ'লে এন টাইপত ইলেক্ট্ৰন বহুত বেছি আছে আৰু এই পি টাইপত ইলেক্ট্ৰন যথেষ্ট কম আছে ডেট মিনছ আমি এন টাইপত ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যন বহুত হাই বুলি ক'ম আৰু এইফালে পি টাইপত ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যন বহুত ল' বুলি ক'ম চিমিলাৰলি যদি মই এতিয়া হলৰ কনচেপ্টটো লওঁ তেনেহ'লে ইয়াত চোৱাচোন পি টাইপত হল যথেষ্ট বেছি আছে আৰু এন টাইপত হোল সিমানেই কি আছে কমকৈ আছে চ' ডেট মিনছ আমি ক'ব পাৰোঁ যে এই পি টাইপটোত হোলৰ কনচেনট্ৰেশ্যন বহুত বেছি আৰু এইফালে এন টাইপত হলৰ কনচেনট্ৰেশ্যন বহুত কম ক্লিয়াৰ হৈছে অ'কে যদি মই এতিয়া প্ৰথমতে অকল ইলেক্ট্ৰনৰ কথা চিন্তা কৰোঁ তেনেহ'লে ছিন্স এন টাইপত ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যন বেছি আৰু পি টাইপত ইলেক্ট্ৰনৰ কনচেনট্ৰেশ্যন কম সেইকাৰণে কি হ'ব চোৱা এই হাই কনচেনট্ৰেশ্যন ইলেক্ট্ৰন থকা জেগাখিনিৰ পৰা ইয়ালৈ ইলেক্ট্ৰনৰ ডিফিউজন হ'ব আৰ ইউ গেটিং মাই পইণ্ট য়েছ কাৰণ এইফালে কি আছে এইফালে আমাৰ ইলেক্ট্ৰনৰ কনচেন বহুত বেছি আছে সেইকাৰণে কি হ'ব ইয়াৰ পৰা ইলেক্ট্ৰন এইফালে মানে পি টাইপলৈ ক'ৰ পৰা এন টাইপৰ পৰা পি টাইপলৈ ইলেক্ট্ৰনৰ ডিফিউজন হ'ব বুজি পাইছা এতিয়া কেনেকৈ ডিফিউজনটো হ'ব চোৱা যে প্ৰথমতে ছাপ'জ এই ইয়াত যোনটো ইলেক্ট্ৰন আছিলে মই এইটো মোচ খাই গ'ল মই এইটো আমাৰ আঁকি দেখুৱাব লাগিব ৰ'বা এইটো এতিয়া প্ৰথমতে কি হ'ব চোৱা প্ৰথমতে ধৰি লোৱা এইফালত এইখিনিত যে আমাৰ চাৰিটা ইয়াত ইলেক্ট্ৰন আছিলে চ' ধৰি লোৱা এই চাৰিটা ইলেক্ট্ৰন ইয়াৰ পৰা এইফালে গুচি গ'ল চ' যেতিয়া ইয়াৰ পৰা চাৰিটা ইলেক্ট্ৰন এইফালে গুচি গ'ল চ' এইখিনিতে আমি কি পাই যাম আমি কেইটামান পজিটিভ আয়ন পাই যাম চোৱা মানে চাৰিটা ইলেক্ট্ৰন গুচি গ'ল মানে ইয়াত আমি চাৰিটা কি পজিটিভ আয়ন পাই গ'লো ঠিক তেনেদৰে কি হ'ব গ্ৰেজুৱেলি ইয়াৰ পৰা এই চাইডে আমাৰ ইলেক্ট্ৰন ডিফিউজ হৈ থাকিব কেতিয়ালৈকে হৈ থাকিব যেতিয়ালৈকে দুই চাইডৰ কি এই দুইটা চাইডৰ যেতিয়ালৈকে কনচেনট্ৰেচনটো ছেইম হৈ নাযায় চ' ডেট মিনছ তাৰপিছত ধৰি লোৱা এই লাইনটো গুচি গ'ল য়েছ বা গ্ৰেজুৱেলি ধৰি লোৱা এই তলৰ যিকেইটা ইলেক্ট্ৰন আছিলে সেইকেইটা এইফালে গুচি গ'ল চ' ইয়াৰ পৰা যিমানবিলাক ইলেক্ট্ৰন এইটো ছাইডে গুচি যাব সেই ইলেক্ট্ৰন য'ৰ পৰা গ'ল সেই জেগাটোত অট'মেটিকেলি এটা কি আহি যাব এটা পজিটিভ আয়ন ইয়াত অট'মেটিকেলি ক্ৰিয়েট হৈ যাব চ' এই যে প্লাছ চাইন দি যে মই দেখুৱাইছোঁ ছ' এইবিলাক হৈ গ'ল আমাৰ পজিটিভ আয়নসমূহ য়েছ চ' ইয়াৰ পৰা কণ্টিনিউ ধৰি লোৱা গৈ আছে গৈ আছে গৈ আছে চ' কেতিয়ালৈকে গৈ থাকিব যেতিয়ালৈকে দুইটা ছাইডৰ কি হৈ যাব ইয়াৰ ইলেক্ট্ৰনৰ কনচেনট্ৰেচন ছেইম হৈ নাযায় তেতিয়ালৈকে গৈ থাকিব চ' ধৰি লোৱা এইখিনিত থকা মানে যদি মই এইখিনিত এনেকৈডাল দডেড লাইন দি দিওঁ য়েছ ধৰিব পাৰিছানে এনেকৈডাল মই লাইন দি দিছোঁ চ' এইখিনিত থকা যিমানবিলাক ইলেক্ট্ৰন আছিলে মইতো ইয়াত কেইটামান আঁকি দেখুৱাইছিলোঁ ছ' ইয়াত থকা যিমানখিনি ইলেক্ট্ৰন আছিলে চব এনৰ পৰা পি টাইপলৈ গুচি গ'ল ক্লিয়াৰ অ'কে এতিয়া চোৱা এতিয়া মই ইলেক্ট্ৰনৰ কনচিডাৰ কৰি কেচটো ক'লোঁ চিমিলাৰলি এতিয়া হলৰ ক্ষেত্ৰতো গোটেই কেচটো হ'ব বুজি পাইছানে বিকজ যদি আমি এতিয়া পি টাইপত চাওঁ পি টাইপত হলৰ কনচেনট্ৰেশ্যন বেছি আৰু এন টাইপত হলৰ কনচেনট্ৰেশ্যন কম চ' এই ইলেক্ট্ৰনৰ ক্ষেত্ৰত হোৱা নিচিনাকৈ এতিয়া কি হ'ব চোৱা এইখিনিৰ পৰা এইখিনিৰ পৰা ইয়াত যিমানকেইটা হ'ল আছিলে এই পৰ্চনটোত এই হলকেইটাও এই পিৰ পৰা এনলৈ গুচি আহিব চ' এতিয়া চাপ'জ মই ধৰি লৈছোঁ এইকেইটা প্ৰথম বোলে এই চাৰিটা হ'ল এইফালে গুচি আহিলে ক'ৰ পৰা ক'লে পিৰ পৰা এনলৈ গুচি আহিলে চ' যেতিয়া ইয়াৰ পৰা চাৰিটা হ'ল পিৰ পৰা এনলৈ গুচি আহিব এই হ'ল যে গ'ল তাৰ জেগাত আমি এটা নিগেটিভ আয়ন ক্ৰিয়েট হৈছে বুলি মই ধৰি লওঁ বুজি পালানে তেনেকৈ ইয়াৰ ক্ষেত্ৰত কি হৈছিলে পজিটিভ আইন ক্ৰিয়েট হৈছিলে আৰু ইয়াৰ ক্ষেত্ৰত কি হৈছিলে নিগেটিভ আইন ক্ৰিয়েট হৈছিল আৰু গেটিং মাই পইণ্ট এতিয়া চিমিলাৰলি তেনেকৈ ছাপ'জ নেক্সট কি হ'ল এ চাইডৰ মানে সেই মিডিল প'ৰ্চনটোৰ এইখিনিত যিমানবিলাক হ'ল আছিলে গ্ৰেজুৱেলি ইয়াৰ পৰা ধৰি লোৱা সেই হোলবিলাক এইফালে গুচি আহিলে আৰু যেতিয়া এই হলবিলাক আহি গ'ল হ'লবিলাক আহি যোৱাৰ লগে লগে সেই হ'লৰ জেগাত অট'মেটিকেলি এই ওপৰত দেখুওৱাৰ নিচিনাকৈ ইয়াত কিছুমান কি ক্ৰিয়েট হৈ গ'ল ইয়াত কিছুমান নিগেটিভ আয়ন ক্ৰিয়েট হৈ গ'ল য়েছ ইয়াত কিছুমান কি ক্ৰিয়েট হৈ গ'ল নিগেটিভ আয়ন ক্ৰিয়েট হৈ গ'ল আৰু এই নিগেটিভ আয়নখিনি মই ইয়াত এনেকৈ ডডেড লাইন দি দেখুৱাই দিছোঁ ছাপ'জ এইখিনি পৰ্শনলৈকে আমি নিগেটিভ আয়নখিনি পাই গ'লোঁ চ' এতিয়া কি হ'ব এতিয়া তাৰ পিছতো তাৰ পাছতো যদি বোলে এনেকুৱা কোনোবা এটা ইলেক্ট্ৰন বোলে ইয়াৰ পৰা এইফালে যাব বিচাৰিছে বা কোনোবা এটা হ'ল বোলে ইয়াৰ পৰা এইফালে আহিব বিচাৰিছে আহিব নোৱাৰে কিয় যদি ইলেক্ট্ৰনটো যাবও বিচাৰে এইফালে আমি কি পাই আছো এটা নিগেটিভ লেয়াৰ পাই আছো নে নাই চ' এই নিগেটিভ এই নিগেটিভক মানে ৰিপেল কৰি দিব মানে কি হৈ যাব আফ্টাৰ আফটাৰ দিছ আমি যে এইখিনি যে পাই গ'লোঁ আমি যে এই পৰ্চনটো যে পাই গ'লো এইখিনিৰ পৰা এইখিনিলে বুজি পাইছানে এইখিনিৰ পৰা এইখিনিলৈ চ' ইয়াৰ পিছত আৰু দেৰ উইল বি ন' ফাৰ্ডাৰ মুভমেণ্ট অফ ইলেক্ট্ৰন ফ্ৰম এন টু পি টাইপ এণ্ড চিমিলাৰলি উই কেন চে দেৰ উইল বি ন' ফাৰ্ডাৰ মুভমেণ্ট অফ হোলছ ফ্ৰম এন টু পি এতিয়া ভালদৰে চোৱা এইখিনিতে আমি লেয়াৰ এটা পাইছোনে এইখিনিৰ পৰা এইখিনিলে য়েছ চ' এইখিনি যে আমি এই যে এটা লেয়াৰ পাইছোঁ চ' এই লেয়াৰটোত চাৰ্জ আছেনে ভালদৰে মন কৰা এই লেয়াৰখিনিত কিবা চাৰ্জ আছেনে চ' আনচাৰ ইজ ইয়াত কোনো চাৰ্জ নাইকিয়া এতিয়া কোনোবাই সুধিব পাৰে ছাৰ ইয়াততো আয়নছ আছে চোৱা মই আয়নছে আছে ইয়াত ইয়াততো চাৰ্জ নাইকিয়া আয়ন আৰু চাৰ্জ একেই নহয় মানে এই যোনটো লেয়াৰ এই লেয়াৰটোত কোনো ধৰণৰ চাৰ্জ নাই মানে দিছ লেয়াৰ ইজ ডিপ্লেশ্যন অফ চাৰ্জ ডিপ্লেশ্যন মিনছ নথকাটো বুজাইছে মিনছ দিছ পাৰ্টিকুলাৰ লেয়াৰ ইজ হোৱাত ডিপ্লেশ্যন অফ চাৰ্জ আৰু সেইকাৰণেই এই যোনটো লেয়াৰ এইখিনি এই যোনটো লেয়াৰ ইয়াৰ এটা নাম আছে ইয়াক আমি ডিপ্লেশ্যন ডিপ্লেশ্যন লেয়াৰ বুলি কওঁ আমি ইয়াক কি বুলি কওঁ ডিপ্লেশ্যন লেয়াৰ বুলি কওঁ কেতিয়াবা এক্সামত দুই মাৰ্কৰ কাৰণে আহিব পাৰে বা ওৱান মাৰ্কৰ কাৰণে আহিব পাৰে যে হোৱাট ডু ইউ মেইন বাই ডিপ্লেশ্যন লেয়াৰ ক্লিয়াৰ হ'ল বুজি পাইছা চ' ডেট মিনছ আমি ইয়াৰ পৰা কি বুজিলোঁ যে যেতিয়া আমি পি এন জাংচন এটা উইডাউট এপ্লাইড ভল্টেজ কণ্ডিশ্যনত ৰাখিম বা ন' বায়েচিং কণ্ডিশ্যনত ৰাখিম তে তেতিয়া সেই যোনটো আমাৰ পি এন জাংচন ডায়ত আছে তাৰ মাজত কি প্ৰচেছ চলিব তাৰ মাজত ডিফিউজন প্ৰচেছ চলিব আৰু ডিফিউজন প্ৰচেছটো চলি এই তাৰ মিডিল যোনটো প'ৰ্চন সেই মিডিল প'ৰচনটোত আমি কি পাই যাম আমি এটা ডিপ্লেশ্যন লেয়াৰ পাই যাম আৰু এই ডিপ্লেশ্যন লেয়াৰটো পোৱাৰ কাৰণে কি হৈ যাব দেৰ উইল বি ন' ফাৰ্ডাৰ মুভমেণ্ট অফ ইলেক্ট্ৰন ফ্ৰম এন টু পি এণ্ড চিমিলাৰলি দেৰ উইল বি ন' ফাৰ্ডাৰ মুভমেণ্ট অফ হলছ ফ্ৰম পি টু এন চ' এই গোটেই এনালাইচিছটো আমি কাৰ কাৰণে কৰিলোঁ এই ন' বায়েচিং কণ্ডিশ্যনৰ কাৰণে কৰিলোঁ আশা কৰোঁ তোমালোকে এই পইণ্টটো বুজি পাইছা আৰু তোমালোকৰ ইয়াত মেইনলি এই যোনটো ডিপ্লেশ্যন লেয়াৰ যে বনিছে ডিপ্লেশ্যন লেয়াৰ কেনেকৈ বনিছে এই কনচেপ্টটো তোমালোকৰ ক্লীয়াৰ হৈ গৈছে এতিয়া আমি এইখিনিৰ পৰা আহিব পৰা আমি কেইটামান শ্বৰ্ট কুৱেশ্যন ডিচকাছ কৰিম দা প্ৰথম কুৱেশ্যনটো ইয়াৰ পৰা আহিব পাৰে যে ডিফাইন বেৰিয়াৰ পটেঞ্চিয়েল লিখি থোৱা পজিটিভ চাৰ্জেছ ইন দ্য এন ৰিজন ছেটছ আপ এ পটেঞ্চিয়েল ডিফাৰেন্স এক্ৰছ দ্য জাংচন দিছ এক্ট এইজ এ বেৰিয়াৰ এণ্ড দিছ ইজ কল্ড হোৱাট বেৰিয়াৰ পটেঞ্চিয়েল মানে মই ডায়গ্ৰামত দেখুৱাই দিছো চোৱা চ' এই জেগাখিনিত এই জেগাখিনিত আমি যোনটো এটা পটেঞ্চিয়েল পাম চ' তাক কি বুলি কোৱা হ'ব তাক আমাৰ বেৰিয়াৰ পটেঞ্চিয়েল বুলি কোৱা হ'ব ছ' নেক্সট কুৱেশ্যনটো আহিব পাৰে যে হোৱাট ইজ ডিপ্লেশ্যন লেয়াৰ অকণমান আগতে ক'লোৱেই চ' ইয়াৰ আনচাৰটো আমি এনেকৈ লিখিম যদি এইটো কুৱেশ্যনত মানে এক্সামত যদি আহে যে আনচাৰটো হ'ব দ্য ৰিজন এৰাউণ্ড দ্য জাংচন অফ এ পি এন ডায় উইডাউট এনি চাৰ্জ কেৰিয়াৰ মন কৰা সেই জেগাখিনিত সেই মাজৰ জেগাখিনিত কোনো চাৰ্জ কেৰিয়াৰ নাছিলে তাত আয়নছে আছিলে চার্জ কেরিয়ার এন্ড হেজ অনলি ইম মোবাইল আয়নস সেইখানি কেনকা আয়ন হয় বা কেনকা ইম মানে এইখানে মুভ কৰিব কেতিয়াও নয় ইম মোবাইল আয়নস ইজ কলডেজ হাত ইজ কলডেজ ডিপ্লেশন লেয়াৰ বা কিছুমান কিতাপে ডিপ্লেশন বুলিও কয় সো এই কটা কেতাবা ওয়ান মার্কসর কারণে সুদিব পিখাই দোষ তোমালে চাই লো এ নেক্সট যার টপিক ইয়াত আমি পড়ি ওলাইছো যে বায়সিং অফ পি এন জাংশন মানে এইমাত্ৰ যে আমি পঢ়িলোঁ জাংচন ডায়েডৰ বিষয়ে তাত আমি কোনটো কেচ লৈছিলোঁ যে ন' বায়েচিং কণ্ডিশ্যন লৈছিলোঁ মিনচ তাত আমি কোনো ধৰণৰ ভল্টেজ দিয়া নাছিলোঁ কিন্তু এতিয়া আমি পঢ়িম যে বায়েচিং অফ পি এন জাংচন মানে আমি এটা পি এন জাংচনত আমি কেনেকুৱা ধৰণৰ ভল্টেজ আমি দিব পাৰোঁ এতিয়া চোৱা এই যোনটো বায়েচিং এই বায়েচিং দুই টাইপৰ এক নম্বৰ হৈছে আমাৰ ফৰৱাৰ্ড বায়েচিং আৰু দুই নম্বৰ হৈছে আমাৰ কি দুই নম্বৰ হৈছে আমাৰ ৰিভাৰ্ছ বায়েচিং চ' ফাৰ্ষ্ট আমি বুজিব লাগিব যে ফৰৱাৰ্ড বায়েচিং কেনেকৈ কৰা হয় আৰু ছেকেণ্ড আমি বুজিব লাগিব ৰিভাৰ্ছ বায়েচিং কেনেকৈ কৰা হয় চ' প্ৰথম আমি আহিছোঁ ফৰৱাৰ্ড বায়েচিং য়েছ ইয়াত ফৰৱাৰ্ড বায়েচিঙৰ কাৰণে আমি কি কৰিম চোৱা ফৰৱাৰ্ড বায়েচিঙৰ কাৰণে আমাৰ যোনটো পি এন জাংচন পি এন জাংচনৰ আমাৰ যোনটো পি টাইপ আছিলে য়েছ চ' পি টাইপটোক আমি সদায় চেলটোৰ বা বেটেৰীটোৰ যোনটো আমাৰ পজিটিভ টাৰ্মিনেল আমি তাৰ লগত কানেক্ট কৰিম আৰু যোনটো আমাৰ এন টাইপ যোনটো আমাৰ এন টাইপ এইটোক আমি কি কৰিম যোনটো আমাৰ চেল বা বেটেৰী আমি লৈছোঁ তাৰ আমি সদায় নিগেটিভৰ লগত আমি কানেক্ট কৰি দিম ছ' এই কণ্ডিশ্যনটো আমি মনত ৰাখিব লাগিব আৰু এইটোকে কোৱা হয় কণ্ডিশ্যন টু গেট ফৰৱাৰ্ড বাইচ ক্লীয়াৰ হৈছে অৰ অৰ বুলি মই এইকাৰণে লিখিছোঁ যে ইয়াৰ আৰু এটা কণ্ডিশ্যন আছে আমি দুয়োটা মনত ৰাখিব লাগিব সেইটো ডিপেণ্ড কৰিব চাৰ্কিটটোৰ ওপৰত মানে কিছুমান চাৰ্কিটত আমি এই কণ্ডিশ্যনটো ইউজ কৰিলেই হ'ব বা কিছুমান কমপ্লেক্স চাৰ্কিটত মই তলৰ কণ্ডিশ্যনটো ইউজ কৰিম মই এটা একজাম্পল ল'ম তাত মই লগত গোটেই বস্তুখিনি ক্লিয়াৰ হৈ যাব যেতিয়া মই ইয়াৰ কুৱেশ্যনছবিলাক কৰিম ঠিক আছে এতিয়া ছেকেণ্ড কণ্ডিশ্যনটো হ'ল যে যোনটো আমাৰ পি টাইপ য়েছ যোনটো আমাৰ পি টাইপ এইটো আমাৰ সদায় কি হ'ব ইয়াত আমি সদায় হাই ভেলু আমি ইউজ কৰিম য়েছ হাই ভল্টেজ দিম আৰু যোনটো আমাৰ এন টাইপ যোনটো আমাৰ এন টাইপ ইয়াত সদায় কি আহিব ইয়াত সদায় ল' ভেলু অফ ভল্টেজ আহিব চ' এই যোন দুটা কণ্ডিশ্যন এই দুটা কণ্ডিশ্যন তোমালোকে মনত ৰাখি থ'বা দুয়োটাই শুদ্ধ মই আকৌ এবাৰ ৰিপিট কৰি দিছোঁ যে ফৰৱাৰ্ড বাইচিঙৰ কাৰণে প্ৰথম কণ্ডিশ্যনটো হ'ল এক নম্বৰ এক নম্বৰ আৰু এইটো মই দুই নম্বৰৰ নাম দিছোঁ যে প্ৰথম কণ্ডিশ্যনটো হ'ল যে পি টাইপটো সদায় চেল বা বেটেৰী পজিটিভৰ লগত কানেক্ট কৰিম আৰু এন টাইপটোক আমি সদায় কি কৰিম চেল বা বেটেৰীটো নিগেটিভৰ লগত কানেক্ট কৰিম আৰু ছেকেণ্ডটো ইম্পৰ্টেণ্ট মনত ৰাখা ছেকেণ্ডটো হৈছে যে পি টাইপৰ লগত সদায় হাই ভেলু অফ ভল্টেজ আহিব আৰু এনৰ লগত সদায় কি আহিব ল' ভেলু অফ ভল্টেজ আহিব ক্লিয়াৰ অ'কে এতিয়া আমি এই ছেকেণ্ড পাৰ্টটোলৈ আহিছোঁ মানে ৰিভাৰ্চ বায়েচিঙত কি হ'ব আমি এই ফৰৱাৰ্ড বায়েচিঙত আমি যোনটো কণ্ডিশ্যন পালোঁ ৰিভাৰ্ছ বায়েচিঙত আমি ইয়াৰ উল্টা কনচেপ্টটো পাম উল্টা কনচেপ্টটো কেনেকুৱা ডেট মিনছ ৰিভাৰ্ছ বায়চিঙৰ কাৰণে আমাৰ যোনটো পি টাইপ য়েছ সেই পি টাইপটো ইয়াত কি হৈছিলে পিটো কানেক্ট হৈছিলে পজিটিভৰ লগত ইয়াত উল্টা হ'ব মানে ইয়াত পি টাইপটো আমি চেল বা বেটেৰী নিগেটিভৰ লগত কানেক্ট কৰিম আৰু যোনটো আমাৰ এন টাইপ যোনটো আমাৰ এন টাইপ এইটোক আমি কি কৰিম এইটোক আমি বেটেৰী আমাৰ পজিটিভৰ লগত কানেক্ট কৰি দিম চ' এইটো হৈছে ইয়াৰ ফাৰ্ষ্ট কণ্ডিশ্যনটো এক নম্বৰ য়েছ তেনেকৈ ইয়াত যেনেকৈ আমি এটা অৰ পাইছিলোঁ ছ' ইয়াতো আমি এটা অৰ পাম চ' অ'ৰটোক মই ছেকেণ্ড বুলি কৈছোঁ আৰু অৰটো উল্টা হৈ যাব ইয়াৰ সৈতে উল্টা হৈ যাব মানে কি হৈ যাব যোনটো আমাৰ পি টাইপ আছে য়েছ সেইটো আমি সদায় কি কৰিম পি টাইপটোক আমি সদায় ল' ভেলু অফ ভল্টেজ দিম আৰু যোনটো আমাৰ এন টাইপ এন টাইপটোক আমি সদায় কি দিম ইয়াক আমি সদায় হাই ভেলু অফ ভল্টেজ দিম চ' যেতিয়া আমি ইয়াৰ নিউমাৰিকেল কৰিম তেতিয়া তোমালোকৰ এই কনচেপ্টটো পূৰা ক্লিয়াৰ হৈ যাব ফৰ দ্য টাইমবিং তোমালোকে খালি পইণ্ট কিনা মনত ৰাখা ক্লিয়াৰ হৈছে চ' এতিয়া মই এটা একজাম্পল ল'ম য়েছ অকণমান আগত যে মই লৈছিলোঁ আৰু সেই এক্সাম্পলটো লৈ আমি বুজিম যে ফৰৱাৰ্ড বায়চিঙত কি হয় আছে আৰু আমাৰ এই ৰিভাৰ্ছ বায়চিঙত কি হৈ আছে তোমালোকে ভালদৰে বস্তুটো মন কৰা চোৱা এতিয়া আমি পঢ়িব ওলাইছোঁ যে ফৰৱাৰ্ড বায়েচিঙত কি হ'ব চোৱা ইয়াত লিখা আছে যে কনচিডাৰিং ফৰৱাৰ্ড বায়েচিং হ'ল এতিয়া যদি আমি ডায়েগ্ৰামটো চাওঁ এতিয়া এই ডায়েগ্ৰামটো আমি অকণমান আগত আঁকি দিছিলোঁ আৰু এই ডায়েগ্ৰামটোত চোৱা এই যোনটো পি এন জাংচন আছে ইয়াত কোনো ধৰণৰ ভল্টেজ দিয়া হোৱা নাই মানে এইটো ন' বায়েচিং কণ্ডিশ্যনৰ কাৰণে আছিলে কেনেকৈ গম পালোঁ এইফালে ভি কি হৈ আছে জিৰ' হ'ল কিন্তু আমি এতিয়া পঢ়িব কি ওলাইছোঁ আমি এতিয়া পঢ়িব ওলাইছোঁ যে ফৰৱাৰ্ড বায়েচিঙত কি হ'ব চ' ডেট মিনচ ফাৰ্ষ্ট আমি চাৰ্কিট যোনটো আমাৰ সেইটো আমি ফৰৱাৰ্ড বায়েচিঙৰ মতে কৰি ল'ব লাগিব ডেট মিনছ মই এটা কাম কৰোঁ মই এইখিনি বস্তু আঁতৰাই দিওঁ য়েছ চ' সেইখিনি বস্তু আঁতৰাই দি ফৰৱাৰ্ড বাইচিঙৰ কণ্ডিশ্যনটো কি আছিলে যে পিৰ লগত চেলটোৰ পজিটিভ আৰু এনৰ লগত চেলটোৰ কি নিগেটিভ এতিয়া ভালদৰে চোৱা এইটো আমাৰ কি আছিলে এইটো আমাৰ পি টাইপ আছিলে আৰু এইটো আমাৰ কি আছিলে এইটো আমাৰ এন টাইপ আছিলে মানে পিৰ লগত মানে এ টাইপটোৰ লগত আমি কি কৰিম চেলটোৰ আমি পজিটিভ টাৰ্মিনেলটো কানেক্ট কৰিম আৰু এনৰ লগত আমি কি কৰি দিম আমি চেলটোৰ কি নিগেটিভ টাৰ্মিনেল কানেক্ট কৰি দিম মানে এইটো হৈ গ'ল আমাৰ চেলটোৰ পজিটিভ টাৰ্মিনেল প্লাছ আৰু এইফালে আহি গ'ল আমাৰ চেলটোৰ কি নিগেটিভ টাৰ্মিনেল ডেট মিনছ এইটো মাইনাছ আৰু এইটো কৰা মানে আমি ইয়াক ফৰৱাৰ্ড বায়েচিং কৰা বুজাইছে কি বুজাইছে ফৰৱাৰ্ড বায়েচিং কৰা বুজাইছে এতিয়া চোৱা এতিয়া এই কণ্ডিশ্যনটোতেই য়েছ এই কণ্ডিশ্যনটোতেই ইনিচিয়েলি কিন্তু আমি এই ষ্টেটটো পামেই মানে এটা বুজিবৰ কাৰণে মই অলপমান ইজি কৰি দিছোঁ ছাপ'জ মই এইখিনিতে এটা কি লগাই দিছোঁ বা এটা কি ছুইটছ লগাই দি আছোঁ ছুইচ হ'ল এতিয়া মই যদি ছুইচটো অন কৰি দিওঁ তেতিয়া এইটো কি ফৰৱাৰ্ড বাইচিং হ'ব আৰু যদি মই ছুইচটো অফ কৰি ৰাখোঁ তেতিয়া এইটো ন' বায়িং হৈ যাব কিয় ছুইচ অফ আছে মানে ইয়াত কোনো ধৰণৰ ভল্টেজ চ'ৰ্চ কানেক্ট নাই হোৱা কাৰণ ছুইচটো অফ হৈ আছে তেতিয়া আল্টিমেটলি ন' বায়েচিং বুজাব আৰু ন' বায়েচিঙত আমি এই ছিষ্টেমটো এই জাংচনটোৰ ভিতৰত আমি অলৰেডি পাই আছোঁ কিয়নো এইটো ইলেক্ট্ৰন যোনটো ডিফিউজ হোৱা সেই ডিফিউজ হোৱা কনচেপ্টৰ পৰাই গোটেই বস্তুখিনি বনিছে মানে ইয়াত ডিপ্লেশ্যন লেয়াৰ এটা নৰ্মেল পি এন জাংচনত সদায় থাকিবই বুজি পালা অ'কে এতিয়া মই যেতিয়া ফৰৱাৰ্ড বাইচিঙত কৰিম মানে যেতিয়া এই যোনটো আমাৰ কি ছাপ'জ মই কিটো কি কৰি দিলোঁ অন কৰি দিলোঁ য়েছ চ' কিটো অন কৰা মানে এই যোনটো আমাৰ চেল আছিলে চেলটোৰ পজিটিভৰ লগত এইফালে এইটো পি টাইপ কানেক্ট হৈ গ'ল আৰু চেলটোৰ নিগেটিভৰ লগত এইফালে এইটো এন টাইপ কানেক্ট হৈ গ'ল মানে এতিয়া আমি এইটো কাৰ বিষয়ে পঢ়িব ওলাইছোঁ ছেইম পি এন জাংচন বাট ই ফৰৱাৰ্ড বাইচিং কণ্ডিশ্যনৰ মতে ই এতিয়া কাম কৰিব আৰু কেনেকৈ কাম কৰিব আমি সেইখিনি ডিচকাছ কৰিম এতিয়া ভালদৰে চোৱা যেতিয়া আমিতো ইয়াত ইচ্ছা কৰিলে ভল্টেজ বঢ়াই গৈ থাকিব পাৰোঁ য়েছ এতিয়া কথাটো হ'ল যেতিয়া ভল্টেজটো জিৰ' হৈ থাকিব ছ' ডেট মিনছ আমি ইয়াত ফুল্লি ডিপ্ৰেশ্যন লেয়াৰটো পাই আছোঁ ফাইন অ'কে এতিয়া চাপ'জ মই কি কৰিলোঁ এই ইয়াত মই যোনটো ফৰৱাৰ্ড ভল্টেজ দিছিলোঁ চাপ'জ এইটো মই ভল্টেজটো বঢ়াই বঢ়াই গৈ আছোঁ য়েছ চ' যেতিয়া মই ভল্টেজটো বঢ়াই বঢ়াই গৈ থাকিম অলপ মই চিম্পল লেংগুৱেজত বুজাইছোঁ দেই এইফালে মন কৰা এইটো বঢ়াই গৈ থকা মানে এই চাইডটো বেছিকৈ নিগেটিভ হৈ গৈ থাকিব আৰু এই আৰু এই চাইডটো প্লাছ মানে কি এই চাইডটো কি বেছিকৈ পজিটিভ হৈ গৈ থাকিব এতিয়া চিম্পুল মই বুজাই দিছোঁ এইফালে কি আছিলে এইফালে আমাৰ ইলেক্ট্ৰন আছিলে য়েছ আৰু এইটো কি এইটো হ'ল আমাৰ মাইনাছ চ' ডেট মিনছ কি হৈ যাব এই মাইনাছ মিনছ এই নিগেটিভে এই যে আমাৰ ইয়াত ইলেক্ট্ৰনবিলাক আছিলে এই মাইনাছে এই নিগেটিভ ইলেক্ট্ৰনক ৰিপেল কৰিব য়েছ চ' যেতিয়া ই এইফালে এই ইলেক্ট্ৰনখিনি যেতিয়া এইফালে এটা ৰিপালচিভ ফ'ৰ্চ পাব এটা সময়ত কি হৈ যাব এই ইলেক্ট্ৰনবিলাক এই যোনটো ডিপ্লেশ্যন লেয়াৰ এই ডিপ্লেশ্যন লেয়াৰটো ক্ৰছ কৰি ই পি টাইপৰ পৰা এন টাইপলৈ গুচি যাব কিন্তু প্ৰথমতে যাব নোৱাৰে কিয় নোৱাৰে ভালদৰে বুজা ইয়াতে ডিপ্ৰেশ্যন লেয়াৰটো আছিল নে নাই আছিলে এনেকৈ বুজি লোৱা যে ইনিচিয়েলি চাপ'জ মই একদম চিম্পুল ৱেত কৈ আছো ইনিচিয়েলি চাপ'জ বোলে ভল্টেজ মই নাই দিয়া ভল্টেজ কিমান জিৰ' য়েছ চ' যেতিয়া আমি ভল্টেজ নাই দিয়া মানে ন' বায়েচিং কণ্ডিশ্যন তেতিয়াতো ডিপ্লেশ্যন লেয়াৰটো থাকিবই আৰু ডিপ্লেশ্যন লেয়াৰটো আছে মানে ইয়াৰ পৰা ইলেক্ট্ৰন যোৱাৰ কোনো প্ৰশ্নই নাহে ডেট মিনচ যদি আমি ইলেক্ট্ৰনেই আমাৰ ইয়াত ফ্ল' নকৰে মানে যদি ইলেক্ট্ৰনৰ ড্ৰিফ্টেই নহয় ডিফিউজন বেলেগ বস্তু আকৌ ড্ৰিফ্ট বেলেগ বস্তু দেই মই ইয়াত ইলেক্ট্ৰন ড্ৰিফ্ট কৰাৰ কথা কৈ আছোঁ যদি ইয়াত ইলেক্ট্ৰন ড্ৰিফ্ট নহয় আমি এই চাৰ্কিটটোত কাৰেণ্ট পাম জানো কেতিয়াও নাপাওঁ মানে ইয়াত কাৰেণ্টটো কি হৈ যাব কাৰেণ্টটো ইয়াত জিৰ' হৈ যাব য়েছ অ'কে এতিয়া কোনোবাই ক'ব পাৰা যে ভলটেজ নাই দিয়া মানে আমি কাৰেণ্ট নাপাওঁ হয় কাৰেক্ট এতিয়া আমি কি কৰিলোঁ ছাপ'জ মই ভলটেজটো বঢ়াই দিলোঁ মই চিম্পল এক্সাম্পল দিছোঁ ছাপ'জ মই ভল্টেজটো বঢ়াই ওৱান ভল্ট কৰিলোঁ কিমান কৰিলোঁ ওৱান ভল্ট কৰিলোঁ মানে মই ইয়াত ভল্টেজ দি দিছোঁ ফাইন বাট প্ৰেক্টিকেলি দেখা পোৱা গ'ল ইয়াত কাৰেণ্ট এই চাৰ্কিটোত এতিয়াও কাৰেণ্ট নাই অহা এতিয়া ষ্টুডেণ্টৰ ডাউট লাগিব যে ভল্টেজটো ইয়াত দি দিয়া হৈছে আৰু ভল্টেজ দিয়া মানে কি কাৰেণ্ট আমি পাব লাগিছিলে ৰাইট কিন্তু আমি কাৰেণ্ট নাই পোৱা কিয় নাই পোৱা বুজিব চেষ্টা কৰা চ' এতিয়া যে মই ভল্টেজ দিলোঁ ছে মই যে ওৱান ভল্টেজ ইয়াত এপ্লাই কৰিলোঁ এতিয়া কি হৈ যাব চোৱা সিমানখিনি ভল্টেজৰ কাৰণে এই চাইডটোৱে এই ইয়াত থকা নিগেটিভখিনিয়ে এই নিগেটিভ ইলেক্ট্ৰন কি কৰিব ৰিপেল কৰিব কিন্তু এই ৰিপালচিভ ফ'ৰ্চটো ইমান বেছি হোৱা নাই যে এই ইলেক্ট্ৰনখিনিয়ে এই ডিপ্লেশ্যন লেয়াৰটো ক্ৰছ কৰিব পাৰিব মানে ইয়াৰ পৰা সি এটা ৰিপালচিভ ফ'ৰ্চ পাইছে ইলেক্ট্ৰনখিনিয়ে চিমিলাৰলি এনেকৈ চিন্তা কৰা এইটো প্লাছ মানে এই চাইডটো প্লাছ মানে এইখিনি পজিটিভ মানে ইয়াত হোলছবিলাক আছিল নে নাই হলছবিলাক কি পজিটিভ চ' এই পজিটিভে হলচ পজিটিভক ৰিপেল কৰিব মানে দুইটা ছাইডৰ পৰা কি হ'ব ডিপ্লেশ্যন লেয়াৰটোৱে এটা এনেকুৱা মানে সমান টাইপৰ এটা ফ'ৰ্চ পাব মানে যিমানে মই ভল্টেজটো বঢ়াই গৈ থাকিম কি হ'ব মন কৰা এই যে ডিপ্ৰেশ্যন লেয়াৰটো আছিল চ' ডিপ্লেশ্যন লেয়াৰটো গ্ৰেজুৱেলি কমিবলৈ আৰম্ভ কৰিব কিন্তু সি ইনষ্টেণ্টলি কমি নাইকিয়া হৈ নাযায় মানে ওৱান ভল্ট যেতিয়া আমি ভলটেজ দিছোঁ চিম্পুল ভাষাত কৈছোঁ তেতিয়া ধৰা ডিপ্লেশ্যন লেয়াৰটো আগতকৈ অলপমান কমি গ'ল মই ধুনীয়াকৈ ইয়াত বুজাই দিছোঁ ধৰা এইখিনি ইমানখিনি ইমানখিনি ধৰা ডিপ্লেশ্যন লেয়াৰ কমি গ'ল আৰু এইফালেও ইমানখিনি ধৰা আমাৰ ডিপ্লেশ্যন লেয়াৰটো কমি গ'ল বুজি পালানে য়েছ এতিয়া মই ডায়গ্ৰাম যদি কমপ্লিট কৰি আঁকোঁ তেতিয়া এনেকুৱা হৈ যাব এতিয়া ডিপ্লেশ্যন লেয়াৰটো আগতকৈ কমি চাপ'জ এইখিনিলৈকে আহি গ'ল এইখিনিলৈকে আহি গ'ল বাট এতিয়া ইমানখিনি এতিয়াও কি এজ এ ডিপ্লেশ্যন লেয়াৰ কিন্তু আমি পাই আছোঁ মানে এতিয়াও গোটেই পাটটো ফ্ৰী হৈ যোৱা নাই ধৰি লওক এতিয়া মই ভল্টেজটো বঢ়াই দিলোঁ ইয়াত মই ভলটেজটো কি কৰিলোঁ বঢ়াই দিলোঁ বহাই পেলাই চাপ'জ মই এতিয়া টু ভল্ট কৰি দিলোঁ য়েছ চ' দেখা পোৱা গ'ল টু ভল্টটোতো আমি কাৰেণ্ট নাই পোৱা কাৰেণ্টটো আমি কি পাই আছোঁ জিৰ' পাই আছোঁ মানে এতিয়া ভল্টেজ বঢ়াওঁতে এইফালৰ পৰা ফ'ৰ্চটো বাঢ়িল য়েছ মানে ডিপ্লেশ্যন ইয়াৰটো আন মানে আৰু কমি গৈছে কিন্তু আৰু কমি গৈছোঁ যদি একদম জিৰ' হৈ যোৱা নাই মানে এইবাৰ ধৰিলোঁ এনেকুৱা হ'ল এইবাৰ এইফালৰ পৰা আৰু অলপ কমি গ'ল য়েছ আৰু এইফালৰ পৰাও ধৰা আৰু অলপ কমি গ'ল দেখা পাইছা বুজি পাইছা অ'কে চ' ডায়গ্ৰামটো কমপ্লিট কৰি লওঁ আগতে য়েছ কিন্তু এতিয়াও চোৱা এতিয়াও অলপমান হ'লেও এইকণ ডিপ্ৰেশ্যন লেয়াৰ আছে চ' আগতে ক'ৰ পৰা ক'লৈ আছিলে আগতে একদম ইয়াৰ পৰা ইয়ালৈ আছিলে তাৰ পৰা কমি কমি এতিয়া ইমানখিনি ডিপ্ৰেশ্যন লেয়াৰ বা ডিপ্ৰেশ্যন ৰিজন থাকি গৈছে বুজি পালানে য়েছ কমি আহিছে ন' ডাউট আমি ভল্টেজ বঢ়াই আছোঁ ফৰৱাৰ্ড বাই আছে নট চ' কমি আহিছে কমি আহিছে বাট কি এতিয়া অলপ হ'লেও ডিপ্ৰেশ্যন লেয়াৰ মানে ইয়াত আছে যাৰ কাৰণে ফুল্লি ইয়াৰ পৰা ইলেক্ট্ৰন আহি পিঠ সোমাই যাব পৰা নাই এতিয়া ধৰি লোৱা মই ভল্টেজটো আৰু বঢ়াই দিলোঁ আৰু বঢ়াই দিলোঁ চ' এতিয়া যেতিয়া মই ভল্টেজ বঢ়াই দিলোঁ এই যে আমাৰ যোনটো এই আমাৰ ৰিজনটোৱে যোনটো ফ'ৰ্চ পাই আছিলে এইফালৰ পৰা ইলেক্ট্ৰন এইফালৰ পৰা কাৰ হলৰ ছ' তেতিয়া আমি ভল্টেজটো আৰু বঢ়াই দিলোঁ এটা সময়ত ছাডেনলি এইটো কমি আহি ধৰি লোৱা ডিপ্লেশ্যন লেয়াৰটো নাইকিয়া হৈ গ'ল মানে যেতিয়াই আমি থ্ৰী ভল্ট দি দিলোঁ ডায়গ্ৰামটোত চোৱা ডায়গ্ৰামটো এনেকুৱা হৈ গ'ল এই যোনটো আমাৰ লেয়াৰ আছিলে এই লেয়াৰটো ছাডেনলি নাইকিয়া হৈ গ'ল এইটো চোৱা কমপ্লিটলি যোনটো আমাৰ ডিপ্লেশ্যন লেয়াৰ আছিলে যোনটো মই ক'ৰ পৰা ক'লে আছে বুলি কৈছিলোঁ এইখিনিৰ পৰা এনেকৈ দেখুৱাইছিলোঁ হয়নে এইখিনিৰ পৰা এইখিনিলে চ' এইখিনিৰ পৰা এইখিনিলৈ মানে ইনিচিয়েলি ইয়াৰ পৰা আছিলে চ' ইয়াৰ পৰা এইখিনিলৈ আছিলে এই যোনটো ডিপ্লেশ্যন লেয়াৰ আছিলে এইটো কমপ্লিটলি নাইকিয়া হৈ গ'ল আৰু যেতিয়া এই ডিপ্লেশ্যন লেয়াৰটো নাইকিয়া হৈ গ'ল এই ইয়াত যিখিনি আমাৰ ইলেক্ট্ৰনছ আছিলে ফ্ৰী ইলেক্ট্ৰন আৰু এইফালে নিগেটিভ আছিল নে নাই চ' এইটো পুষ্ট কৰিয়ে আছে য়েছ চ' এই ইলেক্ট্ৰনখিনি ছাডেনলি এইফালে গুচি আহি গ'ল য়েছ চ' ইলেক্ট্ৰন কোনফালে মুভ কৰিলে ইলেক্ট্ৰনখিনি এইফালে মুভ কৰিলে ফ্ৰম দিছ টু দিছ চাইড বুজি পাইছানে কথাটো য়েছ চ' ইলেক্ট্ৰন এনেকৈ আহি আহি এনৰ পৰা পি টাইপ আহি পালে আৰু যেতিয়া ইলেক্ট্ৰন মুভ কৰিলে মানে ইলেক্ট্ৰনটো এটা ক্ল'জ পাথত মুভ কৰিলে নে নাই আৰু ইলেক্ট্ৰন মুভ কৰিছে মানে আমি কাৰেণ্ট পাই যাম চ' তেতিয়াই ডেফিনেটলি আমি ইয়াত ছাম এমাউণ্ট অফ কাৰেণ্ট পাই যাম চে' ধৰি লৈছোঁ এইটো বোলে আমি ওৱান এম্পিয়াৰ কাৰেণ্ট পাই গ'লোঁ এইটো চোৱা দেই এইটো খালি মই বুজিবৰ কাৰণেহে কৈছোঁ ইয়াৰ এক্সপেৰিমেণ্ট এটা আছে ইয়াৰ এটা গ্ৰাফো আছে যোনটো আমি অলপ পিছত ডিছকাছ কৰিম এতিয়া খালি মই কথাখিনি বুজিবৰ কাৰণে এটা ৰাফ কেলকুলেশ্যন য়েছ এইটো এটা জাষ্ট ৰাফকে মই দেখুৱাই দিছোঁ এনেকুৱা কিন্তু একজেক্ট ভেলিউজ আমি কেতিয়াও পাব নোৱাৰোঁ খালি মইতো ৰাফলি দেখুৱাই থোৱাহে আছে খালী ইয়াৰ পৰা এতিয়া তোমালোকে এইটোৱেই বুজা যে ইয়াৰ পৰা ইলেক্ট্ৰন মুভ কৰিলে আমি কাৰেণ্ট আৰামত পাই গ'লোঁ এতিয়া চোৱা আমি এটা কনচেপ্ট জানো যে যিকোনো এটা চাৰ্কিটত ইলেক্ট্ৰন যোনফালে যাব য়েছ কাৰেণ্ট তাৰ অপজিটত যাব এতিয়া ইলেক্ট্ৰন কোনফালে গৈ আছিলে ইলেক্ট্ৰনবিলাক এনৰ পৰা পি টাইপলৈ গৈ আছে এতিয়া ইলেক্ট্ৰন যদি এনৰ পৰা পি টাইপলৈ যায় কাৰেণ্ট কি হ'ব কাৰেণ্ট অবভিয়াছলি এই পীৰ পৰা এনলৈ আহিবনে নাহে আহিব মানে কাৰেণ্ট এনেকৈ মই ইয়াত ইয়াতে দেখুৱাই দিছোঁ সেই পীৰ পৰা এনলৈ আহিছে মানে কাৰেণ্টটো আমি এনেকৈ পাইছোঁ চোৱা এনেকৈ আমি কাৰেণ্ট পাইছোঁ আৰু এইফালে কাৰেণ্টটো এনেকৈ গৈছে মানে ডেফিনেটলি কাৰেণ্টটো ইয়াৰ পৰা এনেকৈ ওলাব লাগিব আৰু যোনটো আমাৰ চাৰ্কিট চাৰ্কিটত যোনটো মই চেল আঁকি থোৱা আছে সিওৱে কাৰেণ্টৰ যোনটো ইয়াৰ ডাইৰেকশ্যন সেইটো ছেটিছফাই কৰিছে কিয় আমি চবেই জানো চেলৰ সদায় পজিটিভৰ পৰা কাৰেণ্ট ওলাই আৰু এনেকৈ কাৰেণ্টটো ইয়াৰ পৰা ওলাব এই আমাৰ যোনটো আমাৰ ইয়াত পি এন জাংচন ডায়'ড আছিলে ইয়াৰ মাজেদি এনেকৈ আহিব আৰু আহি ফাইনেলি চেলটো নিগেটিভত সোমাই যাব য়েছ ক্লিয়াৰ হৈছে ডায়ামটো এতিয়া আমি ডায়েগ্ৰামটোৰ পৰা কি বুজিলোঁ যে ডায়েগ্ৰামটোৰ পৰা আমি এইটোৱে বুজিলোঁ যেতিয়া আমি পি এন জাংচন ডায়দ এটা আমি যেতিয়া ফৰৱাৰ্ড বাই চিঙত আমি ষ্টাডি কৰোঁ তেতিয়া আমি ইয়াৰ মাজেদি কি পাওঁ ইয়াৰ মাজেদি আমি এটা কাৰেণ্ট পাই যাওঁ কি পাই যাওঁ কাৰেণ্ট পাই যাওঁ কিন্তু এটা কথা সঁচা যে আমি লগতে কাৰেণ্টটো নাপাওঁ কিয় আমি ইয়াত ভল্টেজ বঢ়াই গৈ থাকিম ভল্টেজ বঢ়াই গৈ থাকিম চ' অলপমান ভল্টেজ ক'ত ইউজ হৈ যায় এই ডিপ্ৰেশ্যন লেয়াৰৰ যোনটো বেৰিয়াৰ পটেঞ্চিয়েল আছিলে সেইটো ৰিমুভ কৰাত ইউজ হয় আৰু তাৰপিছত আমি গ্ৰেজুৱেলি আমি ইয়াত কাৰেণ্ট পাবলৈ ষ্টাৰ্ট কৰি দিওঁ এণ্ড দিছ ইজ দ্য ষ্টাডি অফ পি এন জাংচন ইন ফৰৱাৰ্ড বাই চিংকেছ ক্লিয়াৰ হৈছে বুজি পাইছা অ'কে এতিয়া আমি ইয়াৰ ছেকেণ্ড কেছটোলৈ আহিম অ'কে আমি এতিয়া চাম যে ৰিভাৰ্চ বায়েচিং কণ্ডিশ্যনত পি এন জাংচন এটাই কি টাইপত বিহেভ কৰে অ'কে এতিয়া চোৱা ইয়াত যোনটো ডায়গ্ৰাম দি থোৱা আছে এই ডায়গ্ৰামটো কিন্তু ৰিভাৰ্ছ বায়েচিঙৰ নহয় এইটো কাৰ আছিলে এইটো আমাৰ ফৰৱাৰ্ড বায়েচিঙৰ কেনেকৈ গম পালোঁ চোৱা এন টো ক'ত কানেক্ট হৈ আছে আমাৰ যোনটো চেল তাৰ নিগেটিভৰ লগত আৰু পি টো ক'ত কানেক্ট হৈ আছে আমাৰ যোনটো চেল আছিলে তাৰ কি তাৰ পজিটিভৰ লগত য়েছ কিন্তু এতিয়া ৰিভাৰ্ছ বাইচিঙৰ কাৰণে আমাৰ কণ্ডিশ্যনটো কি আছিলে উল্টা আছিলে হয়নে নহয় মানে আমি কি কৰিম এই যোনটো ইয়াত চেল বা আমি ইয়াত বেটেৰী লৈছোঁ মই চেল বুলিয়ে ক'ম কাৰণ কিয় মই অকল এটা লৈছোঁ ইউনিট চ' এইটোক আমি উল্টাকৈ কানেক্ট কৰি দিম উল্টা ইন দ্য চেন্স এই যোনটো আমাৰ এন টাইপ য়েছ চ' এন টাইপটো আমি কানেক্ট কৰি দিম এইবাৰ পজিটিভ টাৰ্মিনেলৰ লগত আৰু এই যোনটো পি টাইপ চ' পি টাইপটো আমি এবাৰ কানেক্ট কৰি দিম কি নিগেটিভ টাৰ্মিনেলৰ লগত মানে এইটো হৈ গ'ল আমাৰ প্লাছ আৰু এইটো হৈ গ'ল আমাৰ মাইনাছ চ' এইটো প্লাছ আৰু এইটো মাইনাছ হোৱাৰ লগে লগে আমি ইয়াতো চেঞ্জ কৰি দিব পাৰিম চোৱা কেনেকৈ চেঞ্জ কৰিম চ' এইফালে এইটো আমাৰ মাইনাছ হৈ আছিল নে নাই চ' এইটো এতিয়া প্লাছ কাৰণে এইটো হৈ গ'ল প্লাছ আৰু এইফালে এইটো মাইনাছৰ কাৰণে আমাৰ ইয়াত যোনটো আগতে প্লাছ আছিলে এইটো মই এতিয়া মাইনাছ কৰি দিলোঁ আৰু এইটো আমাৰ কি হৈ গ'ল এতিয়া এইটো আমাৰ ৰিভাৰ্চ বাইচিংকেচ হৈ গ'ল বুজি পাইছা অ'কে এতিয়া ইনিচিয়েটিভটো চবতে কি এই ডিপ্ৰেশ্যন লেয়াৰটো থাকিবই এতিয়া যেতিয়া আমি জাংচন ডায়টোক আমি ৰিভাৰ্চ বায় কৰিম চ' ইয়াৰ ভিতৰত কি চেঞ্জ হ'ব মই বুজাব গৈ আছো চোৱা এতিয়া এটো প্লাছ মানে কি এইটো প্লাছ আৰু এইফালে এটো মাইনাছ মানে কি এইটো মাইনাছ এতিয়া মই যিমানেই আমি ইয়াত এই ৰিভাৰ্ছ ভল্টেজ বা ৰিভাৰ্ছ বাইচিং ভল্টেজ আমি যিমানেই ইনক্ৰিজ নকৰোঁ কিয় ইনক্ৰিজ কৰি গ'লোঁ এইটো বেছিকৈ প্লাছ হৈ গৈ থাকিব আৰু গ্ৰেজুৱেলি কি সেইটো বেছিকৈ মাইনাছ হৈ গৈ থাকিব এতিয়া এইটো হ'লেও ইয়াত চেইঞ্জেছটো কি হৈছে অবজাৰ্ভ কৰা যে ইয়াত আমাৰ কি আছিলে ইলেক্ট্ৰনখিনি আছিলে নে নাই আৰু ইলেক্ট্ৰন গোটেইবিলাক কি ইলেক্ট্ৰন গোটেইবিলাক হৈছে আমাৰ নিগেটিভ আৰু এইফালে এইটো কি আছে পজিটিভ এইবাৰ কি হ'ব এই পজিটিভে এই যিমানবিলাক আমাৰ ইলেক্ট্ৰন আছিলে ইহঁতক পোষ্ট নকৰে ইহঁতক নেথেলে ইভেন কি কৰিব ইয়াক এনেকৈ ধৰিহে ৰাখিব মানে এই পজিটিভে এই ইলেক্ট্ৰনবিলাকক মুভ কৰিবলৈ নিদিবই ক্লিয়াৰ হৈছে বুজি পাইছা তেনেকৈ যদি মই এই পি টাইপত থকা হ'লকেইটাৰ কথা চিন্তা কৰোঁ য়েছ আৰু এটা কথা কৈ লৈছোঁ দেই মই ইয়াত অকল এতিয়া মেজৰিটি চাৰ্জ কেৰিয়াৰৰ কথাই ডিছকাছ কৰি আছোঁ অ'কে এতিয়া যদি মই পি টাইপত থকা এই যিকেইটা আমাৰ মেজৰিটি চাৰ্জ কেৰিয়াৰ আছিল যদি আমি তাৰ কথা চিন্তা কৰোঁ এই হ'লকেইটা কি আমি হোলকেইটাক পজিটিভ বুলি ইমাজিন কৰি লৈছোঁ চ' এই পজিটিভক এই নিগেটিভে কি কৰিব টানি ৰাখিব মানে যদি আমি এটা পি এন জাংচন ৰিভাৰ্চ বায়েচিং কণ্ডিশ্যনত চাওঁ আৰু যদি মই মেজৰিটি মেজৰিটি চাৰ্জ মোৰ কথা যদি মই মেজৰিটি চাৰ্জৰ কথা আমি কনচিডাৰ কৰোঁ মেজৰিটি মিনচ এন টাইপত ইলেক্ট্ৰন হৈ গ'ল মেজৰিটি চাৰ্জ কেৰিয়াৰ্ছ আৰু পি টাইপত হৈ গ'ল আমাৰ হোলছকেইটা মেজৰিটি চাৰ্জ কেৰিয়াৰ তেনেহ'লে মেজৰিটি চাৰ্জৰ ক্ষেত্ৰত আমি এই যোনটো আমাৰ ৰিভাৰ্চ বায়েচিং কণ্ডিশ্যন ইয়াৰ ক্ষেত্ৰত আমি কাৰেণ্ট পামনে আনচাৰ হ'ব আমি ইয়াৰ ক্ষেত্ৰত কোনো কাৰেণ্ট নাপাম য়েছ যদি আমি মেজৰিটি চাৰ্জ কেৰিয়াৰৰ কথা আমি চিন্তা কৰোঁ তেনেহ'লে সেইখিনি চিন্তা কৰিলে আমি এটা ৰিভাৰ্ছ বায়েচিঙৰ কেছত আমি এটা জাংচন ডায়ডত আমি কেতিয়াও কাৰেণ্ট নাপাওঁ কিন্তু ইয়াতে এটা কথা মন কৰিব লাগিব সেইটো হৈছে চোৱা ইয়াত যদিও মই মেজৰিটি চাৰ্জ কেৰিয়াৰ কথা কৈছিলোঁ ভালদৰে মন কৰাচোন এই যোনটো আমাৰ এন টাইপ ইয়াত আমাৰ মাইনৰিটি হলছকেইটা আছিল নে নাই য়েছ চিমিলাৰলি এই যোনটো আমাৰ পি টাইপ ইয়াত আমাৰ এই মাইনৰিটি ইলেক্ট্ৰন তিনিটা আছিল নে নাই বুজি পাইছানে কেইটামান হ'লেও আমাৰতো এই মাইনৰিটি তিনিটা বা পাঁচটা বা দহটা হ'ল হ'লেওতো ডেফিনেটলি আছে এতিয়া কি হ'ব চোৱা এইটো যেতিয়া নিগেটিভ হৈ যাব এই মাইনাছটোৱে য়েছ ইয়াত এই যে আমাৰ খুব কম যে মাইনৰিটি ইলেক্ট্ৰন কেইটামান যে আছিলে চ' এই মাইনাছে এই যিকেইটা আমাৰ মাইনৰিটি ইলেক্ট্ৰন আছিলে এহঁতকেইটাক ৰিপেল কৰিব চ' ডেট মিনছ কি হ'ব এই ইলেক্ট্ৰনকেইটাই য়েছ এই ইলেক্ট্ৰনকেইটাই ছাডেনলি মনে মনে এই ডিপ্লেশ্যন লেয়াৰটোৰ মাজেদি ই মনে মনে ইয়াৰ পৰা এইফালে গুচি আহি যাব য়েছ মানে ডেট মিনছ যদি আমি মাইনৰিটি যদি আমি মাইনৰিটি চাৰ্জৰ কথা চিন্তা কৰোঁ য়েছ তেনেহ'লে এই যোনটো আমাৰ ৰিভাৰ্ছ বায়েছ কণ্ডিশ্যন ইয়াত কিন্তু আমি এটা ভেৰি ভেৰি স্মল এমাউণ্ট অফ কাৰেণ্ট পাম ভেৰি ভেৰি স্মল এমাউণ্ট অফ কাৰেণ্ট পাম আৰু এইটো অলম'ষ্ট নেগলিজিবল হয় আৰু এই যোনটো স্মল এমাউণ্ট অফ কাৰেণ্ট আমি এটা ৰিভাৰ্ছ বায়েচিং কেছত পাম ইয়াক আমি মাইনৰিটি চাৰ্জ কাৰেণ্ট বুলিও কওঁ কিয় এইটো মাইনৰিটি চাৰ্জৰ কাৰণে আহিছে আৰু এই কাৰেণ্টৰ ভেলুটো বহুত বেছি স্মল হয় ই মাইক্ৰ' এম্পিয়াৰ ৰেঞ্জত থাকে মাইক্ৰ এম্পিয়েৰ বুজি পাইছানে টেন টু দি পাৱাৰ মাইনাছ ছিক্স এমপিয়াৰ ভেৰি ভেৰি স্মল ভেৰি ভেৰি স্মল য়েছ আৰু সেইটোক আমি অলম'ষ্ট নেগলেক্টটো কৰিব পাৰোঁ বাট টেকনিকেলি কৈছোঁ যে ৰিভাৰ্চ বায়েচিঙতো আমি এটা স্মল এমাউণ্ট অফ কাৰেণ্ট পাম যাক আমি কি বুলি ক'ম মাইনৰিটি চাৰ্জ কেৰিয়াৰ কাৰেণ্ট বা ইয়াক লিকেজ কাৰেণ্ট বুলিও কোৱা হয় চ' ইমানপৰা আমি কি পঢ়িলোঁ যে পি এন জাংচন এটা ফৰৱাৰ্ড বায়েছ আৰু ৰিভাৰ্ছ বায়েছত কেনেকৈ ইয়াক আমি ষ্টাডি কৰোঁ আমি সেই গোটেই কথাখিনি পঢ়িলোঁ এতিয়া আমি কি কৰিম এতিয়া আমি চবতকৈ ইম্পৰ্টেণ্ট টপিকটোলৈ গৈ আছোঁ আৰু যাৰ নাম হৈছে ভি আই কেৰেক্টাৰিষ্টিক অফ পি এন জাংচন ডায়দ চ' এতিয়া আমাৰ নেক্সট টপিকটো হ'ল কেৰেক্টাৰিষ্টিক্স অফ পি এন জাংচন ডায়ট বা ইয়াক আমি ভি আই কেৰেক্টাৰিষ্টিকছ অফ পি এন জাংচন ডায়ট বুলিও কওঁ ঠিক আছে এতিয়া এইটো কি হয় আমি আগতে বুজি লওঁ চোৱা এতিয়া বহুতেৰে কি হ'ব এই ভি আই কেৰেক্টাৰিষ্টিকছ বুলি ক'লেই এই নামটো শুনিয়েই বহুতে ভয় খাই যায় কিন্তু ভয় খোৱাৰ কোনো প্ৰয়োজন নাই কাৰণ ইয়াৰ একজেক্ট ডেফিনেশ্যনটো ভেৰি চিম্পুল চোৱা ভি আই কেৰেক্টাৰিষ্টিকছ মানে চিম্পলি বুজি লোৱা আমি এটা গ্ৰাফৰ বিষয়ে ডিচকাছ কৰিব গৈ আছোঁ আমি কাৰ বিষয়ে ডিচকাছ কৰিব গৈ আছোঁ এটা চিম্পল গ্ৰাফৰ বিষয়ে ডিচকাছ কৰিব গৈ আছোঁ আৰু গ্ৰাফটো কাৰ কাৰ মাজত হ'ব আমাৰ ভল্টেজ আৰু কাৰেণ্টৰ মাজত হ'ব কোনকেইটা ভল্টেজ এই পি এন জাংচন ডায়গ যে আমি এটা ভল্টেজ দিছিলোঁ ইট মে' বি ফৰৱাৰ্ড ভল্টেজ বা ইট মে' বি হোৱাট ৰিভাৰ্চ ভল্টেজ চ' সেই ভল্টেজ আৰু কাৰেণ্টৰ মাজৰ জাষ্ট এটা গ্ৰাফ সেই গ্ৰাফটোৰ বিষয়ে আমি ডিচকাছ কৰিব গৈ আছোঁ আৰু এই গ্ৰাফটটোকে আমি টেকনিকেলি কি বুলি কওঁ ভি আই কেৰেক্টাৰিষ্টিক্স বা কেৰেক্টাৰিষ্টিকছ অফ পি এন জাংচন ডায় এতিয়া ইয়াৰ একজেক্ট ডেফিনেশ্যনটো চোৱা কি বুলি কোৱা হৈছে যে এই কাৰ্ভ বা কি গ্ৰাফ ৰিপ্ৰেজেণ্টিং দ্য ভেৰিয়েচন অফ কাৰেণ্ট উইথ এপ্লাইড ভল্টেজ অ'ৰ এক্সটাৰ্নেল বায়েছ কাৰণ মই কৈছোঁৱেই যে ভল্টেজ দিয়াটোকে আমি কি বায়েচিং কৰা বা এক্সটাৰ্নেল বায়েচ দিয়া বুলি কওঁ য়েছ ভল্টেজ অ এক্সটাৰ্ণেল বায়েছ ইজ নৌন এজ দ্য ভি আই কেৰেক্টাৰিষ্টিক্স অফ এ হোৱাট পি এন জাংচন ডায় আৰু এই যোনটো আমাৰ ভি আই কেৰেক মানে কেৰেক্টাৰিষ্টিক্স আছে এইটো বেচিকেলি দুই টাইপৰ আছে এক নম্বৰটো হৈ গ'ল আমাৰ ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিক্স বা ফৰৱাৰ্ড ভি আই কেৰেক্টাৰিষ্টিক্স আৰু দুই নম্বৰটো হৈ গ'ল আমাৰ কি ৰিভাৰ্ছ ভি আই কেৰেক্টাৰিষ্টিকছ বা ছিম্পলি আমি ইয়াক ৰিভাৰ্ছ কেৰেক্টাৰিষ্টিকছ বুলিও ক'ব পাৰোঁ এতিয়া এই কেৰেক্টাৰিষ্টিকছকেইটা পঢ়িবলৈ যাওঁতে আমি ইয়াৰ চাৰ্কিটকেইটা অকণমান জানি ল'ব লাগিব চোৱা এইটো হৈছে আমাৰ ফৰৱাৰ্ডৰ কাৰণে চাৰ্কিট ডায়েগ্ৰাম এতিয়া ফৰৱাৰ্ড বেচিঙৰ মই কণ্ডিশ্যনটো কি কৈছিলোঁ যোনটো বেচিক কণ্ডিশ্যন আছিলে যে পি টাইপৰ লগত সদায় চেলটোৰ পজিটিভ আৰু এন টাইপৰ লগত সদায় চেলটোৰ কি নিগেটিভ এতিয়া আপোনালোকে ডায়গ্ৰামটো চোৱা এইটো হৈছে আমাৰ এটা পি এন জাংচন য়েছ এতিয়া পি এন জাংচনটোৰ এইটো পি টাইপ হয়নে এতিয়া পি টাইপটোৰ লগত কি কানেক্ট হৈ আছে তোমালোকে চোৱাচোন পি টাইপটোৰ লগত আমি এই যোনটো চেল লৈছোঁ চেলটোৰ পজিটিভটো কানেক্ট হৈ আছে আৰু চিমিলাৰলি এই যোনটো আমাৰ এনটাইড সেই এনটাইডটোৰ লগত এনেকৈ আহি এইটো কি কানেক্ট হৈছে আমাৰ চেলটোৰ নিগেটিভ কানেক্ট হৈছে আৰু ভালদৰে মন কৰা ইয়াত যোনটো আমি ভল্টেজ চ'ৰ্চ লৈছোঁ ইয়াত যে এই এৰ' মাৰ্কটো দি থোৱা আছে ইয়াৰ মিনিংটো কি এইটো হৈ গ'ল ভেৰিয়েবল মানে আমি ভল্টেজ চ'ৰ্চটো আমি আমাৰ সুবিধাৰ মতে ভেৰি কৰি থাকিব পাৰোঁ চ' এইটো হৈ গ'ল ফৰৱাৰ্ড বায়েচিঙৰ চাৰ্কিট ডায়গ্ৰাম নেক্সট ইয়াত কি কৰা হৈছে ইয়াত আমি এটা ছুইচ লৈছোঁ কাৰণ ছুইচটো দি আমি চাৰ্কিটটো অন অফ কৰিব পাৰোঁ আৰু ইয়াত আমি কি লৈ লৈছোঁ এটা মিলি এমিটাৰ লৈছোঁ কাৰণ এইটো কি এইটো হৈছে ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিকছ আৰু ফৰৱাৰ্ড কেৰেক্টাৰিষ্টিক্স জানিবৰ কাৰণে আমি যোনটো পি এন জাংচন ডাইৰত ল'ম তাক আমি ফৰৱাৰ্ড বায়েচিং কৰিব লাগিব এতিয়া ফৰৱাৰ্ড বায়েচিং কৰোঁতে আমি ডেফিনেটলি কাৰেণ্ট পাইছিলোঁ আৰু সেই কাৰেণ্টটো জুখিবৰ কাৰণে ইয়াত আমি এটা এমিটাৰ মানে ইয়াত আমি এটা মিলি এমিটাৰ লৈছোঁ আৰু এই মিলি এমিটাৰটোৱে যোনটো আমাক ৰিডিং দিব সেইটো আমি মিলি এম্পেয়াৰত উলিয়াম আৰু নেক্সট তোমালোকে এইফালে চোৱা এই ইয়াত কিমান ভল্টেজ আমি দিছোঁ কাৰণ ভল্টেজ আমি ভেৰি কৰি থাকিব পাৰোঁ সেই কিমাননো ভল্টেজ আমি দি আছোঁ সেই ভল্টেজটো জুখিবৰ কাৰণে এই যোনটো আমাৰ পি এন জাংচন আছিলে ইয়াৰ এক্ৰছত ইয়াৰ এক্ৰছত আমি ইয়াত এটা ভল্ট মিটাৰ কানেক্ট কৰি দিছোঁ এই ভল্ট মিটাৰটোৱে মোক কি কৰিব ভল্টেজৰ ভেলুটো শ্ব' কৰিব আৰু এইটোৱে আমাক কি কাৰেণ্টৰ ভেলুটো শ্ব' কৰিব ক্লিয়াৰ হৈছে চ' এইটো হৈ গ'ল ফৰৱাৰ্ড ভি আই কেৰেক্টাৰিষ্টিকছৰ কাৰণে দৰকাৰী যোনটো আমাৰ চাৰ্কিট ডায়েগ্ৰাম আৰু ইয়াত যোনটো ৰিভাৰ্চ ভি আই কেৰেক্টাৰিষ্টিকছ হ'ব সেইটো মই ইয়াৰ নিচিনাকৈ আঁকি দেখুৱাম চোৱা এইটো মতে আঁকিম যে এইফালে আমাৰ এইটো পি এন জাংচন য়েছ এইটো পি টাইপ এইটো কি এন টাইপ এতিয়া ভালদৰে মন কৰা ইয়াত কি হৈছিলে ইয়াত পিৰ লগত পজিটিভ আৰু এনৰ লগত কি নিগেটিভ বাট ইয়াত পিৰ লগত কি কৰিম উল্টা কৰিম পিৰ লগত নিগেটিভ আৰু এইফালে এইফালে এইটো এনৰ লগত কি হৈ যাব এনৰ লগত পজিটিভ বুজি পালা আৰু এইটো আমি ভেৰিয়েবল ছাইনটো দি দিম ক্লিয়াৰ এইটো হৈ গ'ল আমাৰ ৰিভাৰ্ছ বায়েচিং নেক্সট এই ইয়াত আমি কিমান ভল্টেজ দি আছো সেই ভল্টেজ তো জুখিবার কারণে এই যার পিএন জাংশন ডায়ত আছেলে ইয়ার এক্রসত ইয়াতো আমি এটা ভল্ট কানেক্ট কৰি দিম এইটো আমি এটা একটা কানেক্ট কৰি দিলো যোনটো আমি ইয়াত কানেক্ট কৰি দেখ ফাইন নেক্সট আমি এইখিনিতে আমি এইখিনিমান জায়গাতে আমি কি কৰিম আমি এটা কি হ্যাঁ আমি এটা কি এটা কানেক্ট কৰি দিম জাস্ট ইট ইজ এ কি অন অফ কৰিবৰ কারণে আৰু এইটো কি আমাৰ এইটো আমাৰ ৰিভাৰ্ছ কেৰেক্টাৰিষ্টিকছ মানে ইয়াত ৰিভাৰ্চ বায়েচিঙৰ কনচেপ্ট আহিব আৰু ৰিভাৰ্ছ বায়েচিঙৰ মতে আমি ইয়াত কি পাম যদি আমি ইয়াত মেজৰিটি চাৰ্জ কেৰিয়াৰ কথা কওঁ আমিতো কাৰেণ্ট নাপাওঁ বা টেকনিকেলি চাবলৈ গ'লে আমি কাৰেণ্ট পাম কাৰণে পাম মাইনৰিটি চাৰ্জৰ কাৰণে পাম আৰু সেই কাৰেণ্টটো খুব বেছি স্মল হ'ব সেইকাৰণে ইয়াত আমি কি কৰিম ইয়াত ইয়াতো আমি এটা মানে কাৰেণ্ট জুখিবৰ কাৰণে আমি আমি এটা ডিভাইচ ৰাখিম কিন্তু ইয়াত সেই ডিভাইচটোৱে মিলি এম পি এৰ কাৰেণ্ট জুখিছিলে কাৰণ ইয়াত কাৰেণ্টটো কি মেজৰিটিৰ কাৰণে পাইছিলোঁ হাই আছিলে ইয়াত যিহেতু মাইনৰিটিৰ কাৰণে পাম চ' ইয়াত কাৰেণ্টটো খুব কম হ'ব সেইকাৰণে ইয়াত যোনটো আমি ইমিটাৰ কানেক্ট কৰিম সেই ইমিটাৰটোৱে মাইক্ৰ' এম্পিয়েৰত কাৰেণ্ট জুখিব ক্লিয়াৰ হৈছে ডায়ামটো নিশ্চয় বুজি পাইছা ইয়াত মই ধুনীয়াকৈ দেখুৱাই দিছিলোঁ আৰু ইয়াত মই ইয়াৰ নিচিনাকেই কি চেঞ্জ হ'ব ইয়াত মই চেঞ্জেছ কৰি দেখুৱাই দিলোঁ চ' মেইনলি ইয়াত দুটা চেইঞ্জ হৈছে প্ৰথম চেঞ্জটো কি ইয়াত যোনটো আমি চেল লৈছিলোঁ তাত চেলটো মই উল্টা কৰি দিলোঁ আৰু ছেকেণ্ড চেইঞ্জটো ইয়াত কাৰেণ্টটো মিলি এম্পেয়াৰত আহিছিলে আৰু ইয়াত কাৰেণ্টটো কি ইয়াত কাৰেণ্টটো আমাৰ মাইক্ৰ' এম্পিয়াৰত আহিব চ' এই পেজটোত মই তোমালোকক মেইনলি যে ফৰৱাৰ্ড ভি আই কেৰেক্টাৰিষ্টিক্স আৰু ৰিভাৰ্ছ ভি আই কেৰেক্টাৰিষ্টিকছৰ কাৰণে যেতিয়া চাৰ্কিট ডায়েগ্ৰাম সেই তোমালোকক চাৰ্কিট ডায়গ্ৰামকেইটা মই দেখুৱাই দিলোঁ চোৱা এতিয়া আমি পঢ়িব ওলাইছোঁ কমপ্লিট ভি আই কেৰেক্টাৰিষ্টিকছ অফ পি এন জাংচন ডায় আৰু এই যোনটো ডায়েগ্ৰাম এই ডায়েগ্ৰামটো আমাৰ যোনখন এন চি ই আৰ টি হা এন চি মানে এন চি আৰ টি যিখন টেক্সটবুক মই তাৰ পৰা ডায়গ্ৰামটো উলিয়াইছোঁ আৰু তোমালোকেও ডায়েগ্ৰামবিলাক সদায় টেক্সবুকৰ পৰাই ৰাখিবা এতিয়া এই গ্ৰাফটোত চোৱা এই যোনটো পইণ্ট এই পইণ্টটোক মই প্ৰথমতেই অৰিজিন বুলি ধৰি লৈছোঁ ক্লিয়াৰ এতিয়া যদি আমি ভালকৈ অবজাৰ্ভ কৰোঁ তোমালোকে দেখিবা এইফালে এইটো ভল্টেজৰ এটা গ্ৰাফ আছে আৰু এইফালে কি এইফালে এইটো কাৰেণ্টৰ গ্ৰাফ য়েছ আৰু মই কৈছোঁৱেই যে ভি আই কেৰেক্টাৰিষ্টিকছ মানে আল্টিমেটলি এটা গ্ৰাফ কাৰকাৰ মাজৰ ভল্টেজ আৰু কাৰেণ্টৰ মাজৰ ঠিক তেন তেনেদৰে এইফালেও ভল্টেজ আছে আৰু এইটো ছাইডেও কি আছে এইটো চাইডেও আমাৰ এটা ভল্টেজেই আছে এতিয়া এই চাইডটো তোমালোকে কাৰেণ্ট দেখিবা আৰু এই চাইডটোতো তোমালোকে কি কাৰেণ্টেই দেখিবা কিন্তু পাৰ্থক্যটো মন কৰা এইফালে কাৰেণ্টটো কি মিলি এম্পিয়েৰত আছে আৰু এইফালে কাৰেণ্টটো কি মাইক্ৰ এম্পিয়েৰত আছে মানে কথাটো হ'ল যে আমাৰ যে ভি আই কেৰেক্টাৰিষ্টিকছ দুই টাইপৰ আছিলে মই পাৰ্ট বাই পাৰ্ট ষ্টাডি কৰা নাই মই মানে নিয়ম মতে পাৰ্ট বাই পাৰ্ট ষ্টাডি কৰে কিন্তু মই তাৰ যোনটো গ্ৰাফ গ্ৰাফটো মই একেলগে আঁকি দেখুৱাইছোঁ মানে আমি এনেকৈ বুজিম চোৱা এই পাৰ্টটো চ' এ টু আৰু এ টু য়েছ চ' ডিচ লাইন এণ্ড ডিচ লাইন চ' এই যোনটো গ্ৰাফ এই যোনটো গ্ৰাফ এইটোৱে আমাৰ যোনটো ফৰৱাৰ্ড কেছৰ কাৰণে যোনটো মানে গ্ৰাফ হ'ব সেইটো বুজাইছে আৰু এফালে চোৱা এ টু আৰু এ টু মিনছ এই প'ৰ্চনটোৱে এই যোনটো গ্ৰাফ দেখা পাইছানে এই যোনটো গ্ৰাফ এই গ্ৰাফটটোৱে আমাক ৰিভাৰ্ছ কেচটোৰ কাৰণে যোনটো আমাৰ গ্ৰাফ হ'ব সেইটো ৰিপ্ৰেজেণ্ট কৰি আছে এতিয়া বহুতে ভাবিব পাৰে এনেকৈ যে যদি আমি এইটো অৰিজিন বুলি ধৰি লওঁ মানে এইফালে এইটো কি পজিটিভ কাৰেণ্ট হ'ল আৰু এইফালে কি এইটো নিগেটিভ কাৰেণ্ট মানে কাৰেণ্টটো কি উল্টা ডিৰেকশ্যনত গৈছে বা নিগেটিভত গৈছে তেনেকুৱা নেকি কনচেপ্টটো তেনেকুৱা নহয় মানে যিহেতু আমি গ্ৰাফটো মানে এটা ডায়গ্ৰামতে দেখুৱাব বিচাৰিছোঁ আমি এনেকৈ ধৰি লৈছোঁ যে এইফালে যোনটো আমি কাৰেণ্ট এইটো আমি ফৰৱাৰ্ড বায়চিঙৰ কাৰণে কাৰেণ্ট লৈছোঁ চোৱা ইয়াত এইটো মিলি এম্পিয়েৰত আছে আৰু এইফালে এইফালে মই যোনটো কাৰেণ্ট লৈছোঁ এইটো মই ৰিভাৰ্ছ বায়েচিং কেছটোৰ কাৰণে লৈছোঁ আৰু সেইকাৰণে চোৱা এইফালে কাৰেণ্টটো কিহত আছে মাইক্ৰ এম্পিয়াৰত আছে ইয়াৰ মিনিংটো এইটো নহয় যে কাৰেণ্টটো নিগেটিভত গৈছে ক্লিয়াৰ হ'ল অ'কে এতিয়া আমি যদি ফৰৱাৰ্ড বায়েচিঙৰ কেছটোলৈ আহোঁ তেনেহ'লে চোৱা ইয়াত কি হৈ আছে এইটো ফৰৱাৰ্ড বায়েচিঙত মানে এইটো ফৰৱাৰ্ড বায়েচিঙৰ কেছ মানে ইয়াত আমি মই বুজিবৰ কাৰণে লিখি দিছোঁ দিছ ইজ ফৰৱাৰ্ড বায়েচিং আৰু এইফালে যাব এইটো কি এইটো মই বুজিবৰ কাৰণে লিখি দিছোঁ এইটো হৈ গ'ল আমাৰ ৰিভাৰ্ছ বায়েচিং ক্লিয়াৰ এতিয়া অকণমান আগত যে আমি ফৰৱাৰ্ড বাইচিঙৰ কাৰণে পঢ়িছিলোঁ তাত মন কৰাচোন মই এই জেগাটোত লিখি দিছিলোঁ যে জিৰ' ভল্টেজ দিছোঁ কাৰেণ্ট জিৰ' ভল্টেজ বঢ়াই বঢ়াই গৈ আছিলোঁ হয়নে ওৱান দিলোঁ কাৰেণ্ট নাই পোৱা টু ভল্ট দিলোঁ কাৰেণ্ট নাই পোৱা কিন্তু থ্ৰী ভল্ট দিয়াৰ লগে লগে আমি কাৰেণ্ট পাই গৈছিলোঁ এতিয়া আমি যে জিৰ'ৰ পৰা ভল্টেজটো বঢ়াই বঢ়াই থ্ৰী পাই পাইছিলোঁগৈ ফৰৱাৰ্ড বাইচিঙৰ কাৰণে আমি কাৰেণ্ট পোৱা নাছিলোঁ কিয় পোৱা নাছিলোঁ ভিজুৱেলাইজ কৰা এই যে আমাৰ ডিপ্লেশ্যন লেয়াৰটো আছিলে মনত পৰিছে সেই ডিপ্লেশ্যন লেয়াৰটো কি সেই ডিপ্লেশ্যন লেয়াৰটো আমাৰ গ্ৰেজুৱেলি কমি কমি গৈ আছিলে নিশ্চয় পইণ্টটো কেটছ কৰিব পাৰিছা এতিয়া ইয়াতো সেই একেটাই হ'ব ভালদৰে চোৱা যে আমি জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভল্টেজটো আমি এনেকৈ দি গৈ আছোঁ চোৱা জিৰ'ৰ পৰা ষ্টাৰ্ট কৰিছোঁ ভল্টেজটো বাঢ়ি বাঢ়ি গৈ আছে জিৰ' ভল্ট পইণ্ট ওৱান ভল্ট পইণ্ট টু এনেকৈ জিৰ' পইণ্ট ওৱান পইণ্ট টু য়েছ ভল্টেজ বাঢ়ি বাঢ়ি গৈ আছে কিন্তু এই জিৰ'ৰ পৰা আপ টু জিৰ' পইণ্ট ছিক্স একৰ্ডিং টু দিছ গ্ৰাফ জিৰ'ৰ পৰা আপ টু জিৰ' পইণ্ট ছিক্স আমি ভল্টেজহে দিছোঁ আমি কাৰেণ্ট পোৱা নাই কিয়নো এই ইমানখিনি কাৰেণ্ট ক'ত ছৰি এই ইমানখিনি ভল্টেজ ক'ত গুচি গ'ল ভল্টেজ আমি দিলোঁ নাইকিয়াটো হৈ যাব কেতিয়াও নোৱাৰে চ' এই যিখিনি ভল্টেজ জিৰ'ৰ পৰা ফ্ৰম দিছ গ্ৰাফ জিৰ'ৰ পৰা জিৰ' পইণ্ট ছিক্সলৈকে এই গোটেই ভল্টেজখিনিয়ে সেই ডিপ্ৰেশ্যন লেয়াৰটো অ'ভাৰকাম কৰোঁতে এই গোটেই ভল্টেজৰ ভেলুটো তাত ইউজ হৈ গ'ল য়েছ আৰু যেতিয়াই জিৰ' পইণ্ট ছিক্সৰ পৰা আমি যেতিয়া ভল্টেজ আকৌ দিবলৈ আৰম্ভ কৰোঁ তোমালোকে এতিয়া চোৱা এতিয়া ছাডেনলি এনেকৈ কাৰেণ্টটো এক্সপনেঞ্চিয়েলি বাঢ়ি গ'ল মানে ইমানখিনিলৈকে ইয়াৰ পৰা ইয়ালৈকে যদি আমি ভল্টেজ নাই দিয়া এই ভল্টেজখিনি ৱেষ্ট হৈ যোৱা নাই কিয়নো এই ভল্টেজটোৱে কি কৰিলে ডিপ্লেশ্যন লেয়াৰটো কমাই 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 ডিপ্লে ডিপ্ৰেশ্যন লেয়াৰটো নাইকিয়া কৰি দিলে আৰু তাৰ পাছতে আমি কাৰেণ্ট পাই গ'লোঁ চ' আমি এই যোনটো আমি গ্ৰাফ পালোঁ এই গ্ৰাফটো আমি কাৰ কাৰণে পাইছোঁ ফৰৱাৰ্ড যোনটো আমাৰ কেছ আমি ইয়াৰ কাৰণে পাইছোঁ এতিয়া কথাটো হ'ল এইখিনিৰ পৰা এইখিনিলৈ এই যিমানখিনি ভল্টেজ ইয়াত আছে সেই ভল্টেজটো এটা নাম আছে ইয়াক আমি কাট ইন ভল্টেজ বা থ্ৰিচল ভল্টেজ বুলি কওঁ আৰু তোমালোকে মনত ৰাখিবা যদি আমি চিলিকন লওঁ তেনেহ'লে চিলিকনৰ কাৰণে এপ্ৰক্সিমেটলি জিৰ' পইণ্ট ছেভেন ভল্ট হয় আৰু যদি আমি জাৰ্মেনিয়াম লওঁ তেনেহ'লে জাৰ্মেনিয়ামৰ কাৰণে এপ্ৰক্সিমেটলি জিৰ' পইণ্ট টু ভল্ট মান হয় চ' এইটো হৈছে আমাৰ সেই থ্ৰিচল ভল্টেজ বা থাৰ্টিন ভল্টেজৰ ভেলু মানে যদি আমি চিলিকন ছেমিকণ্ডাক্টৰ এটা লৈ গোটেই কামখিনি কৰোঁ তেনেহ'লে এই জিৰ' পইণ্ট আপ টু এপ্ৰক্সিমেট জিৰ' পইণ্ট ছেভেন ইয়াৰ ধৰা জিৰ' পইণ্ট ছিক্স দেখুওৱা হৈছে অলপমান ইফাল সিফাল হ'ব পাৰে যে জিৰ'ৰ পৰা জিৰ' পইণ্ট ছিক্স বা জিৰ' পইণ্ট ছেভেনলৈকে কি হ'ব সেই ভল্টেজৰ কাৰণে সিমানখিনি গিভেন ভলটেজৰ কাৰণে ফৰৱাৰ্ড বায়েচিঙত আমি কাৰেণ্ট নাপাওঁ য়েছ আৰু তাৰপৰা আমি গ্ৰেজুৱেলী কাৰেণ্ট পাই যাম ক্লিয়াৰ হ'ল ছ' এইটো আছিলে আমাৰ ফৰৱাৰ্ড বায়েচিঙৰ কাৰণে এতিয়া আমি ৰিভাৰ্ছ বায়েচিঙত আহোঁ এতিয়া ৰিভাৰ্ছ বায়েচিঙত কি হ'ব চোৱা যে ৰিভাৰ্ছ বায়েচিঙত আমি যিমানেই ভলটেজটো বঢ়াই গৈ আছো কিয় দেখিছানে যিমানেই আমি ভল্টেজটো বঢ়াই বঢ়াই গৈ আছোঁ যে কাৰেণ্টটো শ্লাইটলি অলপমানে বাঢ়িল তাৰপিছত আৰু কাৰেণ্টটো প্ৰায় কনষ্টেণ্ট টাইপতেই গৈ আছে চোৱা মানে ভল্টেজ বাঢ়িছে বুলি আমাৰ কাৰেণ্টটো বাঢ়ি যোৱা নাই আৰু এই কাৰেণ্টটো কেনেকুৱা এইটো হৈ গ'ল আমাৰ ৰিভাৰ্ছ ছেচুৰেশ্যন কাৰেণ্ট যাক আমি লিকেজ কাৰেণ্ট বুলিও কওঁ আৰু এই কাৰেণ্টটো আমি কাৰ কাৰণে পাইছোঁ মেজৰিটি চাৰ্জৰ কাৰণে নাই পোৱা মাইনৰিটিখিনিৰ কাৰণেহে পাইছোঁ চ' ইমানেই আমি ভল্টেজ নবহাম কিয় কাৰেণ্টটো বাঢ়ি বাঢ়ি গৈ আছে বাঢ়ি বাঢ়ি গৈ আছে এতিয়া আমি যদি গ্ৰেজুৱেলি ভলটেজটো বহুত বেছি বঢ়াই গৈ থাকোঁ তেনেকৈ বঢ়াই থাকিলে বঢ়াই থাকিলে ছাডেনলি এটা পইণ্টত ইয়াত ধৰা এই গ্ৰাফটোৰ মতে এই পইণ্টটোত ইয়াত দেখুৱাই দিয়া হৈছে ত' ছাডেনলি কি হৈ যাব এই জেগাখিনিত আমাৰ চাৰ্কিটটো ব্ৰেক ডাউন হৈ যাব মানে এনেকৈ বুজা যেতিয়া মোৰ জোখতকৈ যেতিয়া বহুত বেছি আমি আমি ৰিভাৰ্ছ ভল্টেজ দি দিম য়েছ মানে ৰিভাৰ্ছ বায়েচিঙত দি দিম ইয়াৰ মিনিংটো নিগেটিভ ভল্টেজ নহয় দেই ৰিভাৰ্ছ বায়েচিঙৰ কণ্ডিশ্যনটো কি আছিলে নিশ্চয় গম পাইছা যদি আমি ৰিভাৰ্ছ বায়েচিং কণ্ডিশ্যনৰ মতে যদি ভল্টেজটো বঢ়াই দিওঁ ত' এনেকৈ বঢ়াই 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 ইমানখিনিমান ভলটেজত কি হৈ যাব এই চাৰ্কিটটোৰ ব্ৰেক ডাউন হৈ যাব এতিয়া তোমালোকে এই গ্ৰাফটো মনত ৰাখিব লাগিব কাৰণ কেতিয়াবা কুৱেশ্যনত দিয়ে এই যোনটো ভি আই কেৰেক্টাৰিষ্টিকছ এই গ্ৰাফটো কেতিয়াবা আঁকিব দিয়ে আৰু এন চি আৰ টিত দি থোৱা আছে এন চি আৰ টিত যেনেকৈ দিয়া আছে তোমালোকে সেইমতে আঁকি ল'বা এতিয়া এই তলত যোনটো নোট ইয়াত মই লিখি দিছোঁ সেইটো মই অকণমান ওপৰত তোমালোকক ইয়াত লিখি দিলোঁৱেই মই আকৌ লিখি দিছোঁ চোৱা দ্য ভেলু অফ থ্ৰিছল্ড ভল্টেজ যাক আমি কি বুলি ক'ব পাৰোঁ কাট ইন ভল্টেজ বুলিও ক'ব পাৰোঁ ইজ জিৰ' পইণ্ট ছেভেন ভল্ট সেইটো লিখা আছে

কি কৈছে চোৱাণ্ট ইন টুক ইজ কল্ড ৰেক্টিফিকেশ্যন এণ্ড দা ডিভাইচ ইউজ ফৰ দিছ প্ৰচেছ ইজ কল্ড ৰেক্টিফায়াৰ বুজি পাইছানে মানে ৰেক্টিফায়াৰ হৈছে এটা ডিভাইচ আৰু এই যোনটো ৰেক্টিফায়াৰ বোলা যোনটো ডিভাইচ সি যোনটো কাম কৰি আছে সেই কামটো কোৱা হয় কি ৰেক্টিফিকেশ্যন এতিয়া ফাৰ্ষ্ট আমি জানি লওঁ যে ৰেক্টিফিকেশ্যন মানে কি চোৱা ৰেক্টিফিকেশ্যন হৈছে এটা প্ৰচেছ আৰু এই প্ৰচেছটোৰ সহায়ত আমি কি কৰোঁ আমাৰ যোনটো অল্টাৰনেটিং কাৰেণ্ট সেই অলটাৰনেটিং কাৰেণ্টক আমি ডি চি কাৰেণ্টলৈ আমি কনভাৰ্ট কৰি দিওঁ আৰু আমি গম নোপোৱাকৈ হয়তো হয়তো বহুতে জানিবও পাৰা এতিয়া কথাটো হ'ল হয়তো বহুতে এইটো চাগে গম নোপোৱা যে আমি গম নোপোৱাকৈ আমি এই যে ৰেক্টিফায়াৰ বোলা যোনটো আমাৰ ডিভাইচ এইটো আমি আমাৰ ডে টু ডে' লাইফত সদায় ইউজ কৰি আছো তোমালোকে তোমালোকৰ মোবাইলবিলাক চাৰ্জ দিবলৈ যোনটো চাৰ্জাৰ ইউজ কৰা বা লেপটপ চাৰ্জ দিবলৈ যোনটো চাৰ্জাৰ ইউজ কৰা ছ' সেইটোৱে হৈছে আল্টিমেটলি এটা কি আল্টিমেটলি এটা ৰেক্টিফায়াৰ কারণ সেই চার্জারতে কি করি আছে কারণ আমি সবই জানো আমার যেবিলাক ল্যাপটপ বা আমার যোনতো মোবাইল তা যোনতো আমি কারেন্ট পাই আছে এতো আমার কি কারেন্ট ডিসি কারেন্ট কেতিয়া আমি যেতিয়া চার্জ দিউ চার্জ দিউ মানে আমি ঘরের যেবিলাক প্লাগ পয়েন্টতে যেতি আমি সেই চার্জারটো খুমাাই দিউ সো ঘরের যোনতো প্লাগ পয়েন্ট তাত আমার এসি কারেন্টটা হি আছে মানে এই যোনটো আমাৰ মোবাইলৰ চাৰ্জাৰ বা আমাৰ যোনটো লেপটপৰ চাৰ্জাৰ সেইটো আল্টিমেটলি এটা কি ৰেক্টিফায়াৰ কাৰণ সি কি কৰি আছে সি সেই যোনটো আমাৰ টু টুৱেণ্টি ভল্ট যোনটো আমাৰ এ চি সেই এচিক আমাৰ ডি চি লে কনভাৰ্ট কৰি আছে সেইকাৰণে আমি গম নোপোৱাকেই হয়তো আমি ৰেক্টিফায়াৰ সদায় ইউজ কৰি আছো এতিয়া এই যোনটো প্ৰচেছ বুলি মই কলো মিনচ এ চিক ডিফিকেশ্যন আৰু যোনটো ডিভাইচৰ আৰু বেচিকেলি ৰেক্টিফাই আমাৰ হাফৱেভ ৰেক্টিফায়াৰ আৰু দুই নম্বৰ হৈ গ'ল আমাৰ কি ফুলেভ ৰেক্টিফায়াৰ এতিয়া আমি সেই হাফৱেভ ৰেক্টিফাই আৰু ফুলেভ ৰেক্টিফাইৰ ওপৰত ইন ডিটেইল আমি ষ্টাডি কৰিব গৈ আছো চ' ভালকৈ ভিডিঅ'টো মন কৰা চ' প্ৰথমতে আমি এতিয়া হাফৱেব ৰেক্টিফাই পঢ়িব গৈ আছোঁ আৰু ফাৰ্ষ্ট আমি এই যোনটো আমাৰ হাফৱেভ ৰেক্টিফায়াৰ এই হাফৱেৰ ৰেক্টিফাই আমি চাৰ্কিট ডায়গ্ৰামটো আঁকিম এই চাৰ্কিট ডায়গ্ৰামটো মই এন চি আৰ টি মতে আঁকি আছোঁ চ' কেনেকৈ আঁকিম তোমালোক চাই যোৱা চ' ফাৰ্ষ্ট অফ অল আমি ইয়াতে এটা এনেকুৱা আমি প্ৰাইমাৰী ৱাইণ্ডিং আঁকিছোঁ চ' দিছ ইজ এ প্ৰাইমাৰী ৱাইণ্ডিং মানে এইটো এটা বেচিকেলি কি ইয়াত আমি এটা ট্ৰাঞ্চফৰ্মাৰ আঁকিব গৈ আছোঁ চ' এইটো হৈ গ'ল আমাৰ প্ৰাইমাৰী ৱাইণ্ডিংটো আৰু ইয়াত আমি এইটো আমাৰ এটা ছেকেণ্ডাৰী ৱাইণ্ডিং ৰাখিছোঁ ছ' দিছ ইজ এ ছেকেণ্ডাৰী ৱাইণ্ডিং এইটো আমাৰ এনেকৈ গৈছে এনেকৈ আমি লৈ গৈছোঁ আৰু এতিয়া ইয়াতে মই এটা ডায়ড কানেক্ট কৰিম চ' দিছ ইজ এ ডায়ড এইটো আমাৰ কি এইটো হৈছে আমাৰ এটা ডায়ড আৰু এনেকৈ ডায়দটোৰ পৰা এইটো চাইডে আমাৰ আউটপুট আছে চ' আউটপুটত মই এটা ল'ড ৰেজিষ্টাৰ য়েছ এটা মই কি ৰাখিলোঁ ল'ড ৰেজিষ্টাৰ ৰাখিছোঁ ইয়াৰ যোনটো ভেলু এইটোক মই আৰ এল বুলি কৈছোঁ আৰু ইয়াৰ পৰা ইয়াৰ এক্ৰছত মই এনেকৈ আউটপুট লৈছোঁ এই পইণ্টটোক মই এক্স নাম দিছোঁ আৰু এইফালে চাপ' যে এই পইণ্টটোক মই ৱাই নাম দিছোঁ আৰু এইটো হৈ গ'ল আমাৰ কি এইটো হৈ গ'ল আমাৰ আউটপুট আৰু ইয়াত আমাৰ কি আহিব ইয়াত আমি ডি চি পাম ক্লিয়াৰ হৈছে আৰু এইটো আমাৰ কি এইটো হৈছে আমাৰ এটা ডায়'ড দিছ ইজ ওৱান ডায়ড আৰু ডায়'ডৰ এইটো হৈ গ'ল আমাৰ পি টাইপ এইটো হৈ গ'ল আমাৰ এন টাইপ আৰু এইফালে এইটো আমাৰ ইনপুটটো য়েছ এইটো আমাৰ কি দিছ ইজ আৱাৰ ইনপুট আৰু ইনপুটটোত মই কি কৰিছোঁ এটা আমি ইনপুট এ চি চ'ৰ্চ দি দিছোঁ আমি চবেই জানো যে ইনপুট এ চি চ'ৰ্চক কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰি আৰু এইটো বাই নেচাৰ এইটো কি এইটো হৈ গ'ল আমাৰ ডি চি এন ডিচ ওৱান এন ডিছ ওৱান ইজ মাই ট্ৰাঞ্চফৰ্মাৰ এনেকেতো মই দডেড লাইন দি দেখুৱাই দিছোঁ চোৱা চ' এইটো হৈছে আমাৰ ট্ৰাঞ্চফৰ্মাৰ চ' এই যোনটো ডায়গ্ৰাম এই ডায়গ্ৰামটো এন চি আৰনেকৈ দিয়া হৈ আছে তোমালোকে তেনেকৈ আঁকিবা মানে যদি তোমালোকে ৰেফাৰেঞ্চৰ পৰা আঁকা তেতিয়া কেতিয়াবা হয়তো কোনোবা টিচাৰ মাৰ্ক্স কাটিব পাৰে কাৰণ ৰেফাৰেন্সত অকণমান ডায়গ্ৰামটো বেলেগকৈ দিয়া আছে মই ৰেফাৰেঞ্চতো ভুল বুলি কোৱা নাই তথাপিও তোমালোকে সদায় যিবিলাক আমাৰ চাৰ্কিট ডায়গ্ৰাম আছে এইবিলাক ক'ৰ পৰা কিবা এন চি আৰ টি বুকৰ পৰা আঁকিবা ঠিক আছে এতিয়া এইটো হৈ গ'ল আমাৰ প্ৰাইমাৰী ৱাইণ্ডিং এইটো আৰু এইটো হৈ গ'ল আমাৰ কি ছেকেণ্ডেৰী ৱাইণ্ডিং এণ্ড ডিছ ওৱান ইজ এ ট্ৰাঞ্চফৰ্মাৰ সেই হৈছে ডায়গ্ৰামটো আচ্ছা এতিয়া এটা মই কাম কৰোঁ এইখিনিতে মই এটা পইণ্ট দি দিছোঁ ছাপ'জ এইটো এই পইণ্ট এইখিনিতে এটা মই পইণ্ট দিছোঁ দিছ ইজ চাপ'জ ভি পইণ্ট আৰু এইটো হৈছে আমাৰ ডায়েগ্ৰামটো এতিয়া আমি চাম এই ডায়েগ্ৰামটো কেনেকৈ কাম কৰে চোৱা কাৰণ এই যোনটো চাৰ্কিট এইটোৱে হৈছে আমাৰ কি হাফৱেৰ ৰেক্টিফায়াৰ আৰু ইয়াৰ কামটো কি ইয়াৰ কামটো হৈছে এ চিক ফাইনেলি ডি চি লৈ কনভাৰ্ট কৰা আৰু ই কেনেকৈ কাম কৰি আছে গোটেইখিনি কথা মই তোমালোকক দেখুৱাব বিচাৰিছোঁ এতিয়া চোৱা ইয়াত কি হ'ব আমি এইফালে মই অকণ ৰাফলি আঁকিছোঁ তোমালোকে চাইজ চাই যোৱা চ' এইফালে মই ইয়াতে এটা ইনপুট চ'ৰ্চ লৈছোঁ ইনপুট এ চি চৰ্চ এতিয়া মই এই যোনটো আঁকি দিছোঁ এতিয়া এইটো আমাৰ এটা ইনপুট এ চি চ'ৰ্চ বুলি ধৰি লোৱা মই অকণ ডায়গ্ৰামটো ৰাফলি আঁকিছোঁ দেই কাৰণ ইয়াত গোটেইখিনি বস্তু মই দেখুৱাই দিম আৰু এইটো হৈ গ'ল আমাৰ ইনপুট এইটো আমাৰ ইনপুট আৰু এইটো কি এইটো হৈ গ'ল আমাৰ এ চি চৰ্চ ফাইন আৰু এই ইনপুট যোনটো এ চি চ'ৰ্চ সেইটো মই ইয়াত দিম মানে ইয়াত মই এইটো দিম দিয়াৰ পিছত মই চাম যে আউটপুটত মই কেনেকুৱা এটা ৱেভ পাই আছোঁ সেইকাৰণে মই প্ৰথমতে এটা কাম কৰোঁ যাতে মই বস্তুখিনি ভালদৰে আঁকিব পাৰোঁ মই ইয়াত ইয়াৰ সৈতে এই টাইম পিৰিয়ডটো মিলাবৰ কাৰণে মই ইয়াতে কিছুমান এনেকৈ দ ডেডলাইন দি দিছোঁ এনেকৈ দিয়াৰ কাৰণে এই আউটপুটৰ যোনটো মই ৱেভ ফ্ৰম ইয়াত আঁকিম সেইটো অকণমান কি হ'ব দেখিবলৈ অকণমান ভাল হ'ব আৰু অঁ মই ধুনীয়াকৈ বস্তুখিনি আগতে ৰেডি কৰি লৈছোঁ এইটো আমাৰ ইনপুট আৰু এইফালে আমাৰ এইটো কি আহিব আমাৰ আমি আউটপুট ৱেবফৰ্মটো ইয়াত পাম আৰু আউটপুটটো কি হ'ব আমাৰ ডি চি হ'ব এইটো চোৱা মই ধুনীয়াকৈ বস্তুখিনি দেখুৱাৰ আগত মই গোটেই ফ্ৰেমটো অকণমান সজাই লৈছোঁ এতিয়া মোক কথাখিনি বুজাবলৈ সুবিধা হ'ব এতিয়া চোৱা এতিয়া এই যোনটো আমাৰ ইনপুট চ'ৰ্চ ইয়াত আছিলে এতিয়া এই ইনপুট চ'ৰ্চটো মই ইয়াত দিম এই চাৰ্কিট ডায়েৰেগ্ৰামটোত দিম য়েছ আৰু ইয়াৰ যোনটো মই এনালাইচিছ কৰিম সেই এনালাইচিছখিনি মই পাৰ্ট বাই পাৰ্ট কৰিম মানে প্ৰথম আমি কি কৰিব গৈ আছো চোৱা ফাৰ্ষ্ট আমি এই ইয়াৰ যোনটো পজিটিভ হাফ চাইকেল য়েছ পজিটিভ হাফ চাইকেল মানে এইখিনিৰ পৰা এইখিনিলৈকে এইটো এইটো চ' এই যোনটো মোৰ পজিটিভ হাফ চাইকেল য'ত ফাৰ্ষ্ট মই এই পজিটিভ হাফ চাইকেলৰ কাৰণে এনালাইচিছটো কৰিম মানে এই যে মই ইনপুট চিগনেলটো ইয়াত দি আছোঁ এতিয়া মই অকল এই পজিটিভ হাফ চাইকেলটোৰ কাৰণেহে ষ্টাডি কৰিব গৈ আছোঁ কেনেকৈ ষ্টাডি কৰিম তোমালোকে চোৱা এতিয়া পজিটিভ হাফ চাইকেলটোৰ কাৰণে কি হৈ যাব চোৱা এইখিনি হৈ যাব পজিটিভ আৰু এইটো হৈ যাব কি নিগেটিভ কাৰণ এইটো আমাৰ এ চি চ'ৰ্চ ইয়াৰ দুটা টাৰ্মিনেল আছে চ' ডেফিনেটলি এই পজিটিভ হাফ চাইকেলৰ কাৰণে আমি এইটো প্লাছ ধৰিম আৰু এইটো কি মাইনাছ ধৰিম ক্লীয়াৰ হৈছে এতিয়া এইটো প্লাছ মানে এই জেগাখিনিও কি হৈ যাব প্লাছ হৈ যাব আৰু এইটো মাইনাছ মানে এই জেগাখিনিও কি হৈ যাব মাইনাছ বুজি পাইছা আৰু এইটো আমাৰ কি এইটো হৈছে আমাৰ এটা ট্ৰাঞ্চফৰ্মাৰ এতিয়া মই কথাখিনি একদম চিম্পুল লেংগুৱেজত বুজাইছোঁ দেই যাতে তোমালোকৰ বস্তুটো মানে মানে মনত ৰাখিবলৈ সুবিধা হয় এতিয়া এই যোনটো ট্ৰাঞ্চফৰ্মাৰ সি কি কৰিব ভালদৰে চোৱা এই যে ইয়াত যোনটো পজিটিভ চাইন আছিলে মই একদম ইজিকে কৈছোঁ এই ট্ৰাঞ্চফৰ্মাৰে এই পজিটিভটোক এইটো চাইডে ট্ৰাঞ্চফাৰ কৰি দিব এনেকৈ তোমালোকে ইমাজিন কৰি লোৱা যে এই প্লাছটোক এই ট্ৰাঞ্চফৰ্মাৰে এইফালে কি কৰি দিলে ট্ৰাঞ্চফাৰ কৰি দিলে মানে এইটো প্লাছ মানে এইখিনিও কি হৈ গ'ল প্লাছ হৈ গ'ল য়েছ চিমিলাৰলি তলত কি আছিলে মাইনাছ আৰু এই ট্ৰাঞ্চফৰ্মাৰটোৱে কি কৰিব এই মাইনাছটো এই চাইডে কি ট্ৰাঞ্চফৰ্ম কৰি দিলে ক্লিয়াৰ হ'ল চ' ডেট মিনছ এতিয়া চোৱা এই পইণ্টটো প্লাছ মানে এই এই মানে এই জেগাখিনি প্লাছ মানে এই যোনটো এ পইণ্ট এইটোও প্লাছ হৈ গ'ল আৰু এইখিনি মাইনাছ মানে এই যোনটো বি পইণ্ট এইটো কি এইটো আমাৰ মাইনাছ হৈ গ'ল ক্লিয়াৰ হৈছে এতিয়া ভালদৰে চোৱা এই পইণ্টটো প্লাছ মানে এই পি এই ডায়েডৰ যোনটো পি টাইপ এই পি টাইপটো কাৰ লগত কানেক্ট হৈ আছে পি টাইপটো আমাৰ প্লাছৰ লগত কানেক্ট হৈ আছে য়েছ আৰু চিমিলাৰলি এই যোনটো আমাৰ বি পইণ্ট বি পইণ্টটো মাইনাছ মানে ভালদৰে চোৱাচোন এই বি পইণ্টটো আল্টিমেটলি গৈ এই ডায়েডৰ যোনটো এন টাইপ ইয়াৰ লগত কানেক্ট হৈ আছেনে নাই ডেফিনেটলি আছে মানে এতিয়া এই এন টাইপটো কাৰ লগত কানেক্ট হৈ গ'ল আমাৰ মাইনাছৰ লগত কানেক্ট হৈ গ'ল ক্লিয়াৰ এতিয়া আমি যদি ডায়েডৰ যোনটো আমাৰ বেছিক ফাণ্ডা আছিলে যে যেতিয়া পি টু প্লাছৰ লগত কানেক্ট হয় বা এন টু মাইনাছৰ লগত কানেক্ট হয় তেতিয়া আমি ডায়েটটো কি বুলি কওঁ এই ডায়েটটো ফৰৱাৰ্ড বায়েচিঙত থকা বুলি কওঁ আৰু ফৰৱাৰ্ড বায়েচিঙৰ কাৰণে ডায়েটটো কি হৈ কি হৈ যাব ডায়েটটো আমাৰ অন হৈ যাব আৰু গেটিং মাই পইণ্ট কিয়নো এইটো কি হৈ গ'ল এইটো ফৰৱাৰ্ড বায়েচিং হৈ গ'ল ফৰৱাৰ্ড বাইচিং হোৱা মানে ইয়াৰ মাজে কি হ'ব কাৰেণ্ট শ্ল' হ'ব কাৰেণ্ট পাছ হ'ব মানে এতিয়া ডাইৰেটটো কি হৈ গ'ল অন হৈ গ'ল এতিয়া ডাইৰেক্টটো অন হোৱা মানে আল্টিমেটলি আমি গোটেই চাৰ্কিটটোৰ মাজেদি আমি এতিয়া কি পাই গ'লোঁ কাৰেণ্ট পাই গ'লোঁ এতিয়া গোটেই চাৰ্কিটটোৰ মাজেদি পোৱা মানে ইয়াৰ আউটপুটত যোনটো ল'ড ৰেজিষ্টেঞ্চ আছিলে ইয়াৰ এক্ৰছতো আমি এটা কাৰেণ্ট পাই যাম চ' ডেট মিনছ আমি এনেকৈ ক'ব পাৰোঁ যে আমি ইয়াৰ আউটপুটত এটা ৱেভ ফ্ৰৰ্ম পাই যাম চ' কেনেকুৱা হৈ যাব ৱেভ ফৰ্মটো চোৱা আৰু এই যে মই আউটপুটত যে ৱেভ ফৰ্মটো পাইছোঁ মই এতিয়া অকল এই আমাৰ যোনটো পজিটিভ হাভ চাইকেল মানে মই ইয়াৰ পৰা ইয়ালৈহে ষ্টাডি কৰি আছোঁ আৰু ইয়াৰ পৰা ইয়ালৈ ষ্টাডি কৰোঁতে মই আউটপুটত ইয়াৰ এটা ৱেভ ফৰ্মো পাই যাম আৰু আউটপুটৰ ৱেভ ফৰ্মটো মই কাৰণে পাম এই যোনটো আমাৰ পজিটিভ হাফ চাইকেল আছিলে মই ইমানখিনিৰ কাৰণেই পাম আৰু আউটপুটতো মই চিগনেলটো এনেকেই পাই যাম ক্লিয়াৰ হৈছে নে বুজি পাইছা য়েছ চ' ডেট মিনছ আমি কি কৰিলোঁ আমি পজিটিভ হাফ চাইকেলটোৰ কাৰণে ষ্টাডি কৰিলোঁ আৰু পজিটিভ হাফ চাইকেলটোৰ কাৰণে ষ্টাডি কৰি আমি আউটপুটতো চিমিলাৰ টাইপৰ এটা ৱেভ পাই গ'লোঁ ফাইন এতিয়া আমি কি কৰিম নেক্সট আমি এতিয়া ইয়াৰ যোনটো নিগেটিভ হাফ চাইকেল কি কৈছোঁ বুজি পাইছা ইয়াৰ আমি নিগেটিভ হাফ চাইকেলটোৰ কাৰণে ষ্টাডি কৰিম নিগেটিভ হাফ চাইকেল মানে আমি এতিয়া এইখিনিৰ পৰা এইখিনিলে এইখিনি ষ্টাডি কৰি আছোঁ চ' এইটো হৈ গ'ল আমাৰ ইয়াৰ যোনটো নিগেটিভ হাফ চাইকেল য়েছ এতিয়া আমি চাম যে নিগেটিভ হাফ চাইকেলটোৰ কাৰণে চাৰ্কিটটোত কি কি চেইঞ্জ হ'বলৈ গৈ আছে বা ই কেনেধৰণে বিহেভ কৰিব গৈ আছে এতিয়া পজিটিভ হাফ চাইকেলটোৰ কাৰণে কৰোঁতে আমি কি কৰিছিলোঁ এইখিনি আমি প্লাছ ধৰিছিলোঁ এইখিনি আমি কি মাইনাছ ধৰিছিলোঁ এতিয়া এইটো নিগেটিভ হাভ চাইকেল মানে পলাৰিটি চেঞ্জ হৈ গ'ল নে নাই যদি পজিটিভৰ কাৰণে কৰোঁতে এ টু প্লাছ এ টু মাইনাছ এতিয়া নিগেটিভৰ কাৰণে নিগেটিভৰ কাৰণে কৰোঁতে ইয়াৰ পলাৰিটি চেঞ্জ হৈ যাব মানে এতিয়া কি হৈ যাব চোৱা মই ইয়াতে কৰি দিওঁ য়েছ চ' এতিয়া এইটো হৈ যাব প্লাছ আৰু এইখিনি হৈ যাব কি মাইনাছ ইয়াৰ পলাৰিটি চেঞ্জ হৈ গ'ল য়েছ এতিয়া ভালদৰে চোৱা এতিয়া এইটো মাইনাছ মানে এইখিনি হৈ গ'ল মাইনাছ ট্ৰাঞ্চফৰ্মাৰ ই কি কৰিব এবাৰ এই মাইনাছটো ইয়ালৈ ট্ৰাঞ্চফাৰ কৰি দিব চিমিলাৰলি এইটো হ'ল প্লাছ এইটো প্লাছ মানে এইখিনি কি প্লাছ আৰু এইটো আমাৰ কি ট্ৰাঞ্চফৰ্মাৰ এতিয়া ট্ৰাঞ্চফৰ্মাৰে কি কৰিব এই প্লাছটো ইয়ালৈ ট্ৰাঞ্চফাৰ কৰি দিব বুজি পাইছা চবেই এতিয়া চোৱা এতিয়া এই যোনটো আমাৰ নিগেটিভ ভাব চাইকেল আছিলে চ' নিগেটিভ ভাব চাইকেলৰ কাৰণে এতিয়া কি হ'ব চোৱা এতিয়া এই মাইনাছটো ইয়াৰ লগত কানেক্ট হৈ গ'ল য়েছ ডাইৰেক্ট কানেকশ্যন হৈ আছে আৰু এইফালে এইটো প্লাছ মানে এই প্লাছটো কাৰ লগত কানেক্ট থৈ আছে চোৱা এনেকে গৈছে এনেকে গৈছে এনেকৈ গৈছে চ' এইটো হিয়াৰ লগত কানেক্ট হৈ গ'ল বুজি পাইছানে য়েছ মানে মই ইয়াত এটা ডায়াগ্ৰামতে মই দুইটা কেছ দেখুৱাইছোঁ চ' যোনকেইটা গ্ৰীণ কালাৰত মই আঁকিত মানে লিখা আছিলে চ' গ্ৰীণকেইটা আছিলে কাৰ কাৰণে এই পজিটিভ হাভ চাইকেলটোৰ কাৰণে আৰু যিকেইটা মই য়েল্ল' দেখুৱাই আছো কাৰণে দেখুৱাই আছোঁ এই আমাৰ নিগেটিভ হাভ চাইকেলটোৰ কাৰণে দেখুৱাই আছোঁ চ' এতিয়া ডায়েডৰ কনচেপ্টৰ মতে কি হৈ যাব চোৱা এইবাৰ ফৰ দ্য নিগেটিভ হাভ চাইকেল এই পি টু কাৰ লগত কানেক্ট হ'ল নিগেটিভৰ লগত আৰু এন টু কাৰ লগত কানেক্ট হ'ল পজিটিভৰ লগত বুজি পাইছা মানে এইবাৰ এইটো কি হৈ গ'ল ৰিভাৰ্চ ভাইচিঙত পৰিলনে নাই য়েছ আৰু ৰিভাৰ্ছ বায়েচিঙত যদি মই মেজৰিটি চাৰ্জ কেৰিয়াৰৰ কথা কনচিডাৰ কৰোঁ তেনেহ'লে আমি চবেই জানো যে মেজৰিটিৰ কথা কনচিডাৰ কৰিলে আমাৰ যোনটো ৰিভাৰ্ছ বায়েচিং তাত আমি কোনো ধৰণৰ কাৰেণ্ট নাপাওঁ কিন্তু কোনোবাই সুধিব পাৰে যে ছাৰ ৰিভাৰ্চ বায়েচিঙতটো আমি এটা স্মল এমাউণ্ট অফ লিকেজ কাৰেণ্ট বা মাইনৰিটি চাৰ্জ কাৰেণ্ট পাইছিলোঁ য়েছ য় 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 য়েছ হয় আমি পাইছিলোঁ কিন্তু কথাটো হ'ল ইয়াত সেই কাৰেণ্টটো আমি নেগলেক্ট কৰিম কাৰণ এই যোনটো আমি লিকেজ কাৰেণ্ট বা মাইনৰিটি চাৰ্জ কেৰিয়াৰ কাৰেণ্ট যে আমি পাইছোঁ ৰিভাৰ্ছ বায়েচিঙত তাৰ ভেলুটো বহুত বেছি স্মল আছিলে তাৰ ৰেঞ্জটো এপ্ৰক্স টেন টু ডি পাৰ মাইনাছ ছিক্স ৰেঞ্জত আছিলে সেইকাৰণে ইয়াত আমি কি কৰিছোঁ অকল মেজৰিটি চাৰ্জ কেৰিয়াৰৰ কথাহে আমি চিন্তা কৰিছোঁ চ' ইয়াত আমি চিম্পলি এইটো কথাই ক'ম চ' এই যোনটো আমাৰ নিগেটিভ ভাব চাইকেল চ' নিগেটিভ ভাব চাইকেলত এই যোনটো আমাৰ ডায়েট আছে ডায়েটটো ৰিভাৰ্ছ বায়েচ হৈ আছে মিনছ এই ডায়েটটো আমাৰ কি হৈ আছে এতিয়া ডায়েটটো এতিয়া আমাৰ অফ হৈ আছে বুজি পাইছা চ' ডায়েটটো অফ হৈ আছে মানে এই চাৰ্কিটটোৰ মাজেদি কিবা কাৰেণ্ট যাব নেকি ডেফিনেটলি নাযায় মানে যদি চাৰ্কিটটোৰ মাজেদি কাৰেণ্টেই নাযায় মই ইয়াৰ আউটপুটত কিবা পাম জানো দা আনচাৰ ইজ আমি ইয়াৰ আউটপুটত একো নাপাওঁ চ' ডেট মিনছ কি হৈ যাব চোৱা এই যে আমি নিগেটিভ ভাব চাইকেলটোৰ কাৰণে যে কৰিলোঁ চ' এই নিগেটিভ ভাব চাইকেলটোৰ কাৰণে আমি আউটপুটত কিন্তু একো নাপাওঁ মানে আউটপুটত এইটো এনেকেই থাকি যাব ক্লিয়াৰ হৈছে বুজি পাইছানে হুৱেৰেজ আমি পজিটিভটোৰ কাৰণে কিন্তু আউটপুটত পাইছিলোঁ বাট এই নিগেটিভৰ কাৰণে আমি আউটপুটত একো পোৱা নাইকিয়া চিমিলাৰলি আকৌ আমি কি কৰিম এতিয়া যদি আমি এগেইন আমাৰ নেক্সট যোনটো পজিটিভ হাফ চাইকেল মানে ইয়াৰ পৰা ইয়ালৈ যোনটো আছে যদি আমি এতিয়া এইটোৰ কথা চিন্তা কৰোঁ আকৌ আমাৰ চাইকেলটো কি হৈ যাব সেই এইটো প্লাছ হৈ গ'ল এইটো মাইনাছ হৈ গ'ল মানে ইয়াত গোটেই এনালাইচিছখিনি চেইঞ্জ হৈ থাকিব পিৰিয়ডিকেলি মানে এইবাৰ আমি ইয়াত কি পাই যাম চোৱা তাৰ নেক্সট যোনটো পজিটিভ হাফ চাইকেল আছিলে মানে এইখিনিৰ পৰা এইখিনিলৈ ইয়াৰ কাৰণে আমি এগেইন আউটপুটত এনেকুৱা এটা ৱেভ ফ্ৰণ্ট পাই যাম ইন দ্য চেইম ৱে তাৰ পাছৰ যোনটো আমাৰ নেক্সট হাফ চাইকেল আছিলে মানে এইখিনি এইখিনি এইখিনিৰ কাৰণে ইয়াতো আকৌ গোটেই কনচেপ্টটো ৰিপিট হৈ যাব মানে এইবাৰ কি আছিলে ডায় আছিলে সি আমাৰ অফ টাইপত বিহেভ কৰিব আৰু অফ টাইপত বিহেভ কৰাৰ লগে লগে একো নাপাওঁ চ' ডেট মিন এইখিনিৰ পৰা এইখিনিলৈ এইটো জিৰ' হৈ যাব ক্লিয়াৰ হৈছে চ' এনেকে আমাৰ এই যে চাইকেল ৱাইজ চাইকেল মানে আমি হাফ চাইকেল ওপৰত কাম কৰি আছো চ' এনেকে আমি এই গোটেই আমাৰ ৱেব ফৰ্মটো আমি এতিয়া ভালদৰে চোৱা নিশ্চয় তোমালোকে ডায়গ্ৰামটো দেখি গম পাইছা যে এই ডিভাইচটোৰ নাম বা এই প্ৰচেছটোৰ নাম আমি হাফ ৱেভ ৰেক্টিফিকেচনে কিয় দিলো বা এই ডিভাইচটো কিয় হাফ ৱেভ ৰেক্টিফাই বুলি কোৱা হয় কাৰণ তোমালোকে ডায়েগ্ৰামটো দেখি আইডিয়া কৰিব পাৰিছাই নিশ্চয় যে ইয়াত গোটেই যোনটো আমাৰ ৱেভ আছিলে কমপ্লিট ৱেভটো ৰেক্টিফাই হোৱা নাইকিয়া কেনেকৈ হৈ আছে ইয়াৰ আধা আধা ৱেভত সি সি কাম কৰিছে আৰু সেইকাৰণেই ইয়াৰ নামটো কি ইয়াৰ নামটো হৈছে হাফ ৱেভ ৰেক্টিফায়াৰ আই থিংক তোমালোকৰ এই হাফ ৱেভ ৰেক্টিফায়াৰ গোটেই কনচেপ্টটো চাগে ক্লিয়াৰ হৈ গৈছে চ' এতিয়া আমি নেক্সট কি কৰিব গৈ আছোঁ নেক্সট আমি ফুল ৱেভ ৰেক্টিফায়াৰ পঢ়িব গৈ আছোঁ বা তাৰ আগতে এই যোনটো ডায়গ্ৰাম ইয়াতে এটা বস্তু মই লিখি দিব লাগিব যে প্ৰথম যোনটো আমাৰ ফাৰ্ষ্ট হাফ ৱেভ আছিলে চ' ইয়াৰ কাৰণে আমাৰ যোনটো ডায়দ হা ইয়াৰ ডায়দটো কি হৈ যাব ইয়াৰ ডায়দটো অন হৈ যাব আৰু ইয়াৰ ক্ষেত্ৰত এই যোনটো ডায়েট আছিলে এই ডায়েটটো কি হৈ যাব এইটো অফ নেক্সট আকৌ ডায়েটটো কি অন য়েছ আকৌ নেক্সট আমাৰ ডায়েটটো কি অফ য়েছ এই কথাখিনি লিখি দিলে তেতিয়া ডায়েগ্ৰাম লৈ গোটেইখিনি মানে এটা বস্তু জেগাতেই আমাৰ গোটেই বস্তুখিনি আহি যাব ফাইন ক্লিয়াৰ হৈছে চ' এতিয়া আমি নেক্সট পঢ়িব গৈ আছোঁ আমাৰ ফুল ৱেভ ৰেক্টিফায়াৰ আৰু এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় চ' ফাৰ্ষ্ট মই ইয়াৰ ডায়েগ্ৰামটো আঁকি দিম তোমালোকে ভালদৰে চোৱা ছ' ইয়াতো আমি কি কৰিম আগৰ নিচিনাকৈ ইয়াতো আমি ট্ৰাঞ্চফৰ্মাৰ ল'ম আৰু ইয়াতো ইনিচিয়েলি মই কি কৰিম এটা ষ্টেপ ডাউন ট্ৰাঞ্চফৰ্মাৰে মই ইউজ কৰিম এতিয়া যদি আমি আগৰটোৰ লগত কম্পেয়াৰ কৰোঁ তোমালোকে প্ৰথমতে এটা ডিফাৰেঞ্চ নিশ্চয় দেখা পাবা যে ইয়াৰ আগৰটো মানে যোনটো আমাৰ হাফৱেভ ৰেক্টিফাই আছিলে তাত আমি ডায়দ এটা ইউজ কৰিছিলোঁ কিন্তু ইয়াত ভালদৰে চাত আমি ডায়দ দুটা ইউজ কৰিছোঁ চ' এই যোনটো ডায়দ ইয়াক আমি ডায়'ড ডি ৱান বুলি কৈছোঁ আৰু এই যোনটো ডায়'দ ইয়াক আমি ডায়'ড কি দোঁ বুলি কৈছোঁ অ'কে এতিয়া নেক্সট আমি দুইটা ডায়'দৰ পৰা এনেকৈ এটা কানেক্টিং ৱায়াৰ আনিলোঁ আনি এইটো জইন কৰিলোঁ আৰু নেক্সট এইফালে আমি ইয়াতে মই এনেকৈ ইয়াৰ চেণ্টাৰটোৰ পৰা এনেকৈ এইটো টেপিং কৰি এইটো বস্তু মই এনেকৈ আনিলোঁ আৰু ইয়াক মই এইটো গ্ৰাউণ্ড কৰি দিছোঁ এইটো গ্ৰাউণ্ড কিয় কৰা হৈছে মই অলপ পিছত ক'ম নেক্সট ইয়াৰ পৰা এডাল আমাৰ ৱায়াৰ গৈছে আৰু এই দুটাৰ এক্ৰছত মই ইয়াতে আমাৰ যোনটো ল'ড ৰেজিষ্টেঞ্চ লৈছোঁ যাৰ ভেলু আৰ এল আৰু ইয়াৰ এক্ৰছত এই পইণ্টটোক মই এক্স নাম দিছোঁ আৰু এই পইণ্টটোক মই ৱাই নাম দিছোঁ আৰু ইয়াৰ এক্ৰছত মই এনেকৈ আউটপুটটো ল'ম আৰু এইফালে অবভিয়াছলি আমাৰ কি থাকিব আমাৰ যোনটো এ চি চ'ৰ্চ চ' এ চি চ'ৰ্চটো মই ইয়াত ল'ম চ' দিছ ইজ এ চি চ'ৰ্চ আৰু অভিয়াছলি এইটো কি এইটো হৈ গ'ল আমাৰ ইনপুট আৰু এইফালে আউটপুট মানে এইফালে আমি কি পাম এইফালে আমি ডি চি পাই যাম চ' এইটো হৈছে আমাৰ যোনটো ফুলৱেভ ৰেক্টিফায়াৰ চ' ফুলৱেভ ৰেক্টিফায়াৰৰ চাৰ্কিট ডায়েগ্ৰাম আৰু লগতে ইয়াতে মই এইটো মেনচন কৰি দিব লাগিব যে দিছ ইজ আৱাৰ এই টু এইটো চ' এই যোনটো আমাৰ ট্ৰাঞ্চফৰ্মাৰ ইয়াৰ এটা নাম আছে ইয়াক আমি চেণ্টাৰ টেপ ট্ৰাঞ্চফৰ্মাৰ বুলি কওঁ ট্ৰাঞ্চফৰ বুলি কওঁ এইটো নৰ্মেল ট্ৰাঞ্চফৰ্মাৰ নহয় এইটো এটা স্পেচিয়েল টাইপ অফ ট্ৰাঞ্চফৰ্মাৰ যাক আমি কি চেণ্টাৰ টেপ ট্ৰাঞ্চফৰ্মাৰ বুলি কওঁ আৰু এইখিনিত ভালদৰে মন কৰা ইয়াত আমি এইটোতো আমাৰ প্ৰাইমেৰী ৱাইণ্ডিং এইটো আমাৰ কি এইটো আমাৰ ছেকেণ্ডেৰী ৱাইণ্ডিং ইয়াত আমি ট'টেল নাম্বাৰ অফ টাৰ্ণছ পাঁচটা লৈছোঁ এটা দুটা তিনিটা চাৰিটা পাঁচটা মানে আমি এই যোনটো পাঁচ নম্বৰ এইটো এইটোৰ পৰা এইটো আমি চেণ্টাৰ চেণ্টাৰ টেপ ফৰিছোঁ বুলি ধৰি লোৱা মানে এই পইণ্টটো ইয়াৰ চেণ্টাৰত কানেক্ট হৈ আছে আৰু তাৰ পৰা এনেকৈ আমাৰ এই চাৰ্কিটটো আমি কমপ্লিট কৰিছোঁ হৈ গ'ল ছ' সেইটো হৈ গ'ল আমাৰ ফুলৱেভ ৰেক্টিফায়াৰৰ চাৰ্কিট ডায়েগ্ৰাম এতিয়া আমি ফাৰ্ষ্ট এইটো অবজাৰ্ভ কৰিম যে আমাৰ যোনটো হাফৱেভ ৰেক্টিফায়াৰ আছিলে যে হাফৱেভ ৰেক্টিফায়াৰ লগত ইয়াৰ ডিফাৰেঞ্চকেইটা কি কি এতিয়া ইয়াৰ প্ৰথম ডিফাৰেঞ্চটো হৈছে যে হাফৱেভ ৰেক্টিফায়াৰত আমি ডায়দ এটা লৈছিলোঁ ইয়াত আমি ডায়দ দুটা লৈছোঁ দুই নম্বৰ যোনটো আমাৰ হাফৱেভ ৰেক্টিফায়াৰ আছিলে তাত আমি নৰ্মেল ট্ৰাঞ্চফৰ্মাৰ ইউজ কৰিছিলোঁ কিন্তু ইয়াত আমি কি কৰিছোঁ ইয়াত আমি চেণ্টাৰ টেপিং ট্ৰাঞ্চফৰ্মাৰ ইউজ কৰিছোঁ আৰু তিনি নম্বৰ হ'ল যে আমাৰ যোনটো হাফৱেভ ৰেক্টিফায়াৰ আছিলে তাত আমি এনেকুৱাকৈ এই যে মানে চাৰ্কিটটো আমি গ্ৰাউণ্ড কৰি দিয়া নাছিলোঁ ইয়াত খালি আমি চাৰ্কিটটো গ্ৰাউণ্ড কৰি দেখুৱাইছোঁ কাৰণ এইটো এন চি আৰ টি গ্ৰাউণ্ডিংটো দিয়া আছে আৰু গ্ৰাউণ্ডিংটোৱে চাৰ্কিটটো কি কৰে চাৰ্কিটটোক আমাৰ ছেভ কৰি চলে ক্লিয়াৰ হৈছে বুজি পাইছা ছ' এইটো হৈ গ'ল আমাৰ ফুল ৱেভ ৰেক্টিফায়াৰৰ চাৰ্কিট ডায়েগ্ৰাম এতিয়া হাফৱেভত যেনেকৈ আমি এনালাইচিছ কৰিছিলোঁ মানে ইনপুটত আমি এ চি দিছিলোঁ আৰু আউটপুটৰ পৰা আমি ডি চি উলিয়াইছিলোঁ একজেক্টলি ইন দ্য ছেইম ৱে এতিয়া আমি এই যোনটো ফুলৱেভ ৰেক্টিফায়াৰ ইয়াৰো আমি এনালাইচিছ কৰিব গৈ আছোঁ চ' ইয়াতো মই এই যোনটো আমাৰ ফ্ৰেমটো ফ্ৰেম বুলিয়ে কৈছোঁ আৰু মানে আমি এইফালে ইনপুটত মই এই ৱেব ফৰ্মটো দিম আৰু দি পেলাই মই কৰেচপণ্ডিংলি চাম যে আউটপুটত তাৰ ৱেভ ফৰ্মটো কেনেকুৱা আহে চ' এইখিনি মই ৰাফলি অকণমান সজাই লৈছোঁ হা তোমালোকৰ যাতে ডায়গ্ৰামটো বুজিবলৈ সুবিধা হয় চ' এইটো অভিয়াছলি এইটো এ চি আৰু এইটো হৈছে আমাৰ ইনপুটটো য়েছ এতিয়া আমি ইয়াত চাব গৈ আছোঁ যে যোনটো আমাৰ আউটপুট আউটপুটত কি আহিব ডি চি আহিব যে ডি চিটো কেনেকুৱা হ'ব আমি ইয়াৰ পৰা ষ্টাডি কৰিব গৈ আছোঁ তোমালোকে ভালদৰে চাই যোৱা চ' ইয়াত আমি এতিয়া কি কৰিম চোৱা আগৰ নিচিনাকৈ আমি ইয়াত প্ৰথম কি কৰিম আকৌ আমাৰ যোনটো পজিটিভ হাভ চাইকেল য়েছ আকৌ আমাৰ যোনটো পজিটিভ হাফ চাইকেল চ' সেই হিচাপে আমি চিন্তা কৰিম ছ' ফাৰ্ষ্ট আমি এই পজিটিভ হাফ চাইকেলটোৰ কাৰণে ষ্টাডি কৰিম এইখিনি পজিটিভ হাফ চাইকেল মিনছ এইখিনিৰ পৰা এইখিনিলৈ এতিয়া অলৰেডি কোৱা নিচিনাকৈ পজিটিভ হাফ চাইকেলটোত কি হৈ যাব চবেই জানা যে ফৰ দ্য পজিটিভ হাফ চাইকেল আমি এইখিনি লৈ ল'ম প্লাছ আৰু এইটো হৈ যাব কি মাইনাছ মানে প্ৰথম চাইকেলটোৰ কাৰণে আমি এইটো প্লাছ ল'লোঁ এইটো কি ল'লোঁ আমি মাইনাছ এতিয়া চোৱা এইটো প্লাছ মানে এইটো হৈ যাব প্লাছ আৰু এইটো মাইনাছ মানে এইটো হৈ যাব কি মাইনাছ ক্লিয়াৰ হৈছে এতিয়া নেক্সট কি হ'ব এইটো আমাৰ প্লাছ হৈ গ'ল চ' এইটো প্লাছ হৈ যোৱাৰ লগে লগে এই চাইডটো প্লাছ হৈ যাব ক্লিয়াৰ হৈছে য়েছ আৰু এই চাইডটো প্লাছ হৈ যোৱা মানে ভালদৰে মন কৰা এই চাইডটো প্লাছ হৈ যোৱা মানে এইটো প্লাছ হৈ গ'ল ক্লিয়াৰ বুজি পাইছা এতিয়া এইটো প্লাছ হৈ যোৱা মানে এইটো আমাৰ ডায়দ আছিল নে নাই আৰু ডায়দৰ মই ইয়াতে মেনচন কৰি দিওঁ ডায়দটোৰ এইটো হৈ গ'ল পি টাইপ এইটো হৈ গ'ল এন টাইপ আৰু এই তলৰ ডায়দটোৰো এইটো হৈ গ'ল পি টাইপ এইটো হৈ গ'ল কি এন টাইপ ক্লিয়াৰ চবৰে এতিয়া ভালদৰে চোৱা এইটো এইটো আমাৰ প্লাছ আছিলে চ' এইটো প্লাছ থকাৰ কাৰণে এইটো হৈ গ'ল প্লাছ মানে ওপৰৰ ডায়েটটোৰ ক্ষেত্ৰত এই পি টাইপটো কানেক্ট হৈ গ'ল পজিটিভৰ লগত য়েছ এতিয়া আমি তলৰ পাৰ্টলৈ আহোঁ তলৰ পাৰ্টটোত কি হৈ আছে এইটো আমাৰ মাইনাছ হৈ আছে চ' এইটো মাইনাছ মানে এইটোতো আমাৰ কি ট্ৰাঞ্চফৰ্মাৰ চ' এইটো মাইনাছ মানে এইটো কি হৈ যাব মাইনাছ একদম চিম্পুল ৱেত কৈছোঁ দেই চ' এইটো মাইনাছ হৈ যোৱা মানে এইটো কি হৈ গ'ল মাইনাছ বিকজ এইটো ডিৰেক্টলি কানেক্ট হৈ আছে এতিয়া এই যোনটো ছেকেণ্ড আয়ত ডি টু এইবাৰ কি হৈ গ'ল এই ডি টুৰ যোনটো পি টাইপ সেইটো কানেক্ট হৈ গ'ল মাইনাছৰ লগত এতিয়া আমি ইয়াত দুইটা ডায়েটৰ কথা একেলগে চিন্তা কৰিম মানে প্ৰথম যোনটো ডায়ট প্ৰথম ডায়েটটোত কি হৈ আছে পি কানেক্ট হৈ আছে পজিটিভৰ লগত আৰু ছেকেণ্ড যোনটো ডায়ট ছেকেণ্ড ডায়টোত কি হৈ আছে পি কানেক্ট হৈ আছে নিগেটিভৰ লগত এতিয়া আমি যেতিয়া এই দুটাৰ মানে পি টাইপকেইটাৰ কথা যেতিয়া মই চিন্তা কৰি আছোঁ এইফালৰ কেইটা চিন্তা নকৰিলেও হ'ব এতিয়া এনেকৈ চোৱা যে এইটো ক্ষেত্ৰত পি কানেক্ট হৈ গ'ল পজিটিভ আৰু এই তলৰটোৰ ক্ষেত্ৰত মানে ডি টোৰ ক্ষেত্ৰত পি কানেক্ট হৈ গ'ল নিগেটিভ চ' ডেট মিনচ কি হৈ যাব ওপৰৰ যোনটো ডি ৱান ডায়ট এই ডি ৱান ডায়টটো অন হৈ যাব আৰু এট দ্য চেম টাইম এই তলৰ যোনটো ডি টু ডায়ট এই ডি টু ডায়টো কি অফ হৈ যাব বুজি পালানে কি ক'লোঁ মই য়েছ আৰু এই দুইটা কাম কাৰণে হৈ আছে এই পজিটিভ হাফ চাইকেলটোৰ কাৰণে হৈ আছে মানে পজিটিভ হাফ চাইকেলটোৰ কাৰণে কি হৈ গ'ল আমাৰ যোনটো ডি ৱান ডায়দ এইটো অন হৈ গ'ল আৰু যোনটো আমাৰ ডি টু ডায়দ এইটো কি সেইটো অফ হৈ গ'ল আৰু এইটো বস্তুৱে মই ইয়াত লিখি দিম যে ইয়াত কি হ'ব আমাৰ যোনটো ডি ৱান ডায়দ সেইটো হৈ গ'ল আমাৰ অনি টু ডায় এইটো হৈ গ'ল আমাৰ অফ এতিয়া আমি চাম এই ডি ৱান টু অন বা ডি টু যে আমাৰ অফ হ'ল চ' ইয়াৰ কাৰণে চাৰ্কিটটোত কি চেঞ্জ হ'ব ভালদৰে তোমালোকে চাই যোৱা এতিয়া আমি এটা কথা গম পাই গৈছোঁ যে ইয়াৰ পৰাতো এটা অলটাৰনেটিং কাৰেণ্ট ওলাব এতিয়া কাৰেণ্টটো কেনেকৈ ফ্ল' কৰিব মই দেখুৱাই গৈছোঁ তোমালোকে চোৱা এতিয়া যিকোনো এটা চ'ৰ্চৰ বেচিক কনচেপ্ট মতে সদায় প্লাছৰ পৰা মানে প্লাছ চাইনটোৰ পৰা কাৰেণ্টটো ওলাব য়েছ মানে ইয়াত আমি কাৰেণ্টটো এনেকৈ ওলাইছে বুলি দেখুৱাই দিম এনেকৈ চোৱা মই একদম শ্লি দেখুৱাই আছো বস্তুবিলাক চ' এনেকৈ আমাৰ কাৰেণ্টটো ওলাই গৈ আছে ধৰিব পাৰিছানে চ' এনেকৈ কাৰেণ্টটো ওলাই গৈ আছে এনেকৈ গ'ল এনেকৈ কাৰেণ্টটো গৈ এইটো আমাৰ কি ট্ৰাঞ্চফৰ্মাৰ ছ' কাৰেণ্টটো ইয়াৰ পৰা ইয়ালৈ ট্ৰাঞ্চফৰ্ম হৈ যাব চ' কাৰেণ্টটো এনেকৈ গুচি গ'ল এনেকৈ গুচি গ'ল এনেকৈ গৈ ইয়াত দেখিলে ডায়েটটো কি অন হৈ আছে চ' ডায়েটটো অন হৈ আছে মানে কাৰেণ্টটো এই যোনটো ডি ৱান ডায়দ এই ডি ৱান ডায় ডায়টোৰ মাজেদি কাৰেণ্টটো যাব ক্লিয়াৰ এনেকৈ কাৰেণ্টটো গৈ এই যোনটো পইণ্ট আছিলে মন কৰা এই পইণ্টটোত কাৰেণ্টৰ দুটা ৰাস্তা আছে আচ্ছা ইয়াতে এটা মই কথা কৈছোঁ দেই ইয়াত মই এইটো জাষ্ট দডেড লাইন দি দেখুৱাইহে দিছোঁ য়েছ এইটো খালী মই জাষ্ট তোমালোকে যাতে বুজিবলৈ সুবিধা হয় সেইকাৰণে মই কাৰেণ্টটো এনেকৈ ডডেড লাইন দি গৈছে বুলি মই জাষ্ট দেখুৱাইহে দিছোঁ খালি হা এতিয়া এনেকৈ কাৰেণ্টটো গৈ এই যোনটো ইয়াত আমাৰ পইণ্ট আছিলে এই জেগাত আমাৰ কাৰেণ্টে দুটা ৰাস্তা পাই আছে এটা এফালে আছে আৰু এটা এইফালে গৈছে এতিয়া তোমালোকে চিন্তা কৰা এই জেগাটোৰ পৰা কাৰেণ্টটো কোনফালে যাব তললৈ আহিব নে এইফালে যাব য়েছ ভালদৰে চোৱা এই যোনটো ডি টো ডায়ত এই ডিটো ডায়তো জানো অন হৈ আছে নাই এইটো অফ হৈ আছে চ' অফ হৈ আছে মানে এইফালে কিবা জানো মানে পাঠ পাম আমি নাপাওঁ সেইকাৰণে কাৰেণ্ট কি হ'ব কাৰেণ্টটো এইফালে কেতিয়াও নাহে কাৰেণ্টটো এইফালে গুচি যাব মানে কাৰেণ্টটো এনেকৈ যাব এনেকৈ এনেকৈ গৈ কি হ'ব এই যোনটো ল'ড ৰেজিষ্টেঞ্চ আছিলে আৰ এল ইয়াৰ এক্ৰচেদি কাৰেণ্টটো এনেকৈ তললৈ গুচি আহিব চ' এনেকৈ আহি কাৰেণ্টটো এনেকৈ আহিব চোৱা এনেকৈ আহি আছে এনেকৈ আহি আছে এনেকৈ আহি এইফালে ওপৰলৈ উঠিব ওপৰলৈ গ'ল ঠিকে আছে দি ইয়াত যিহেতু মই ওপৰলৈ দিছোঁ ইয়াৰ মিনিংটো হ'ল এই তলৰ ৱায়াৰডালৰ লগত এইডাল কানেক্ট হৈ থকা নাইকিয়া য়েছ চ' কাৰেণ্টটো ধুনীয়াকৈ ইয়াৰ মাজেদি এনেকৈ গ'ল এনেকৈ গৈ এই যোনটো চেণ্টাৰ টেপিং আছিলে এইফালেদি কাৰেণ্টটো সোমাব এতিয়া এইফালেদি কাৰেণ্টটো গৈ ভালদৰে মন কৰা কাৰেণ্টটো ওপৰৰ ফালেদি আহিছিলহে হয়নে নহয় মানে কাৰেণ্টটো ওপৰৰ ফালেদি আহিছিল মানে এতিয়া কাৰেণ্টটো এইফালে কেতিয়াও যাব নোৱাৰে যদি এই চ'ৰ্চটোৰ কাৰণে যদি কাৰেণ্ট ইয়াৰ পজিটিভটোৰ পৰা ওলাইছে ডেট মিনছ কাৰেণ্টটো এই চেণ্টাৰ টেপিঙেদি ইয়াৰ এই নিগেটিভত যাব বুজি পাইছা ইয়াৰ এই নিগেটিভত যাব আৰু ফাইনেলি এনেকৈ গৈ কাৰেণ্টটো ইয়াত সোমাই যাব ক্লিয়াৰ ছ' এনেকৈ আমি ইয়াত এটা কাৰেণ্টৰ ডিৰেকশ্যন পাই গ'লোঁ আৰু তাৰ লগতে এই যে প্লাছ চাইনকেইটা যে আছিলে মই সেইকেইটা ডিষ্টিংট হ'ব সেইকাৰণে মই ইয়াত এনেকৈ ৰাউণ্ড কৰি দিছিলোঁ মানে দিওঁ দি তোমালোকে গম পাই যাবা যে কোনটো প্লাছ হৈ আছিল আৰু কোনখিনিত কি আমি মাইনাছ পাই আছিলোঁ তোমালোকৰ বুজিবৰ কাৰণে সুবিধা হ'ব এইটো চোৱা হ'ল মানে আল্টিমেটলি আমি ইয়াত এটা কাৰেণ্ট আমি পাই গ'লোঁ আৰু যোনটো আমাৰ ল'ড ৰেজিষ্টেঞ্চ ইয়াত আমি এনেকৈ এটা কাৰেণ্ট পাই গ'লোঁ মিনছ আমি এতিয়া আউটপুটতো এটা কি পাই যাম ভেলু পাই যাম এতিয়া আউটপুটৰ যোনটো আমাৰ ৱেভ ফ্ৰণ্ট আহিব চ' কেনেকৈ আহিব ফৰ দিছ পজিটিভ হাভ চাইকেল আমি আউটপুটতো এনেকৈ আমি ইয়াৰ এই ৱেভটো পাই যাম ক্লীয়াৰ হৈছে চ' ইমানখিনি কাৰ কাৰণে কৰিলোঁ আমি চ' এই গোটেই এনালাইচিছটো আমি অনলি ফৰ দ্য পজিটিভ হাভ চাইকেল কৰিলোঁ এতিয়া আমি কি কৰিম চোৱা এতিয়া আমি ইয়াৰ নিগেটিভ হাফ চাইকেলৰ কাৰণে কৰিব গৈ আছোঁ আৰু ভালদৰে মন কৰা নিগেটিভ হাফ চাইকেলত কি হ'ব এতিয়া নিগেটিভ হাফ চাইকেল মিনছ আমি এইখিনিৰ পৰা এইখিনিলে এই এনালাইচিছটো কৰিব গৈ আছোঁ বুজি পাইছা ক'ৰ পৰা ক'লে এই জেগাটোৰ পৰা এই জেগাটোলৈ বিকজ দিছ ইজ দ্য হোৱাট নিগেটিভ হাফ চাইকেল আৰু ইয়াত কি হ'ব তোমালোকক মই ক'বলৈ গৈ আছোঁ তোমালোকে ভালদৰে চাই যোৱা এতিয়া চোৱা অকণমান আগত যে আমি পজিটিভ হাফ চাইকেলৰ কাৰণে কৰিছিলোঁ যাৰ কাৰণে ডি ৱান অন হৈছিল আৰু ডি টু কি অফ হৈছিলে চ' ডেট মিনছ তাৰ কাৰণে আমি এইটো এই চাইডটো প্লাছ লৈছিলোঁ আৰু এই চাইডটো কি মাইনাছ এতিয়া আমি কি কৰিম এতিয়া নিগেটিভ হাফ চাইকেল যোৱা মানে ইয়াৰ পলাৰিটি চেইঞ্জ হৈ গ'ল য়েছ এতিয়া পলাৰিটি চেঞ্জ হৈ যোৱা মানে কি হ'ব চোৱা এইবাৰ এই তলৰ এইটো হৈ গ'ল প্লাছ তলৰ ছাইডটো আৰু ওপৰৰ ছাইডটো হৈ গ'ল কি মাইনাছ বিকজ পলাৰিটি চেঞ্জ হৈ গ'ল ক্লিয়াৰ এতিয়া এই ওপৰৰো মাইনাছ হৈ যোৱা মানে এতিয়া ইয়াত কি হৈ গ'ল এইটো হৈ গ'ল মাইনাছ আৰু এইটো প্লাছ মানে ইয়াত কি হৈ গ'ল এইটো হৈ গ'ল প্লাছ ক্লিয়াৰ হৈছে চবৰে এতিয়া এইটো আমাৰ ট্ৰাঞ্চফৰ্মাৰ ছ' এইটো মাইনাছ মানে ইয়াত কি আহি গ'ল মাইনাছ আহি গ'ল এইটো প্লাছ মানে ইয়াত কি আহি গ'ল এইটো প্লাছ আহি গ'ল বুজি পাইছা ক্লিয়াৰ হৈছে গোটেই পলাৰিটিটো চেঞ্জ হৈ গৈছে এতিয়া ভালদৰে চোৱা আগৰবাৰ এই যোনটো ডি ৱান ডায়দ ডি ৱান ডায়দৰ পি টাইপৰ লগত প্লাছ আহিছিলে বাট এইবাৰ ডি ৱান ডায়দৰ পি টাইপৰ লগত এইটো মাইনাছ মানে ইয়াত মাইনাছ আহি গ'ল নে নাই চিমিলাৰলি আগৰবাৰ ডি টু ডায়ডৰ পি টাইপৰ লগত মাইনাছ আহিছিলে কিন্তু এইবাৰ ডি টু ডায়ডৰ এই পি টাইপৰ লগত প্লাছ আহি গ'ল ক্লিয়াৰ হৈছে বুজি পাইছা য়েছ চ' ডেট মিনছ এতিয়া কি হৈ গ'ল চোৱা ডি ৱান ডায়েডৰ ক্ষেত্ৰত পি কানেক্ট হৈ গ'ল নিগেটিভৰ লগত আৰু ডি টু ডায়েডৰ ক্ষেত্ৰত পি কানেক্ট হৈ গ'ল কি পজিটিভৰ লগত মানে এইবাৰ কি হৈ যাব আগৰবাৰ ডি টু ডায়েটটো অফ হৈছিলে এইবাৰ ডি টু ডায়েটটো অন হৈ যাব য়েছ আগৰবাৰ ডি ৱান ডায়েটটো অন হৈছিলে এইবাৰ এই ডি ৱান ডায়েটটো কি অফ হৈ যাব ক্লিয়াৰ হৈছে বুজি পাইছা মানে গোটেই পলাৰিটিটো চেইঞ্জ হৈ মানে চেঞ্জ হোৱাৰ কাৰণে ইয়াত গোটেই বস্তুখিনি চেঞ্জ হৈ গ'ল মানে এতিয়া আমি ইয়াত যোনখিনি বস্তু লিখিব গৈ আছোঁ ফৰ দ্য ছেকেণ্ড হাফ চাইকেল এইবাৰ কি হৈ যাব এইবাৰ যোনটো আমাৰ ডি অ ডি ওৱান যোনটো আগৰবাৰ অন হৈছিলে এইবাৰ ডি ৱান আমাৰ হৈ যাব অফ এই আছোঁ আৰু এইবাৰ ডি ৱানটো অফ হৈ গ'ল আৰু এইবাৰ আমাৰ এই যোনটো ডি টু আছিলে ডি টু হৈ যাব এইবাৰ আমাৰ অন ক্লিয়াৰ হৈছে এতিয়া ডি টু অফ হ'লে আৰু ডি ৱান অন হ'লে ইয়াতনো কি চেইঞ্জেছ হ'ব এইবাৰ আমি সেইটো চাবলৈ গৈ আছো ভালদৰে তোমালোকে অবজাৰ্ভ কৰা চ' এইবাৰ তোমালোকে ডায়েগ্ৰামটো এনেকৈ ভিজুৱেলাইজ কৰা এই য়েল্ল' কালাৰ যোনবিলাক এৰ' মাৰ্ক আছে এইবিলাক নাই বুলি অকণমান তোমালোকে ভিজুৱেলাইজ কৰি ল'ব লাগিব ঠিক আছে এইবাৰ চোৱা এইবাৰ প্লাছ হৈ আছে এইটো ধৰিব পাৰিছা আৰু মাইনাছ হৈ আছে কোনটো এইটো আৰু যিকোনো এটা চ'ৰ্চৰ ক্ষেত্ৰত সদায় আমি কাৰেণ্টটো ক'ৰ পৰা পাওঁ প্লাছৰ পৰা পাওঁ মানে এইবাৰ কি হ'ব এইবাৰ কাৰেণ্টটো ইয়াৰ পৰা ওলাব এইয়া এনেকৈ কাৰেণ্টটো ওলাইছে এনেকৈ দেখিছা এনেকৈ কাৰেণ্টটো ওলাইছে মই গ্ৰীণ কালাৰ দি দেখুৱাই দিছোঁ এনেকৈ কাৰেণ্টটো গ'ল য়েছ এতিয়া চোৱা এইবাৰ গ্ৰীণ কালাৰটো ফ'কাছ কৰিবা দেই এইবাৰ ডি টু ডায় অন হৈ আছে মানে এইবাৰ কাৰেণ্ট এনেকৈ যাব এনেকৈ যাব এই যোনটো আমাৰ ডি টু যোনটো আমাৰ ডায়দ আছিলে চ' ইয়াৰ মাজেদি আমাৰ কাৰেণ্টটো যাব এইয়া চোৱা চ' এনেকৈ কাৰেণ্টটো গ'ল এনেকৈ কাৰেণ্টটো গ'ল এনেকৈ কাৰেণ্টটো গ'ল গৈ গৈ এইখিনি পালে এতিয়া আগৰ নিচিনাকে এই পইণ্টটোতো কাৰেণ্টটোৱে দুটা ৰাস্তা পাব এটা ওপৰলৈ গ্ৰীণ কালাৰটো চাবা এটা ওপৰলে আৰু এটা চাইডলৈ কিন্তু ওপৰলৈ যাব নোৱাৰে কিয় এইবাৰ ডিৱানটো অফ হৈ আছে য়েছ সেইকাৰণে ওপৰলৈ যাব নোৱাৰে ই এনেকে গুচি যাব দেখা পাইছানে এনেকৈ গুচি গ'ল এনেকৈ গুচি গৈ তললৈ আহিলে আৰু তললৈ আহি এইবাৰো এক্ৰছ দ্য ল'ড ৰেজিষ্টেঞ্চ আৰ এল আমি এনেকৈ এটা কাৰেণ্ট পাই গ'লোঁ য়েছ তাৰ পৰা আকৌ আগৰ নিচিনাকৈ এনেকৈ আহিছে এনেকৈ ছেইম পাথত গৈ আছে দেখিছা এনেকৈ গৈ আছে এনেকৈ গৈ গৈ আকৌ ওপৰলৈ উঠিলে ওপৰলৈ উঠি আকৌ এইটোৰ মাজেদি পাৰ হৈ এনেকৈ গ'ল য়েছ এনেকৈ গৈ ভালদৰে মন কৰা এতিয়া কি হৈছিলে এতিয়া যোনটো আমি ছেকেণ্ড হাফ চাইকেলৰ কাৰণে ছেকেণ্ড মিনচ এই নিগেটিভ হাফ চাইকেলৰ কাৰণে যে আমি চাই আছোঁ কাৰেণ্টটো ওলাইছিলে এই পজিটিভৰ পৰা এনেকৈ ওলাইছিলে এনেকৈ ওলাইছিলে মানে সোমাওঁতে ইয়াত সোমাব লাগিব চ' ইয়াত সোমাবৰ কাৰণে চেণ্টাৰ টেপিঙৰ পৰা সি এইফালে যাবগৈ এনেকৈ যাব এনেকৈ গৈ আছে কাৰেণ্টটো এনেকৈ গৈ এনেকৈ গৈ তোমালোকে অবজাৰ্ভ কৰা ফাইনেলি আহি এই ইয়াত কাৰেণ্টটো সোমাই গৈছে ক্লিয়াৰ হ'ল মানে এইবাৰ আমি কি পালোঁ যোনটো আমি হাফ ৱেভত পোৱা নাছিলোঁ আমি হাফৱেভত কি পোৱা নাছিলোঁ যে হাফৱেভত আমি এই যোনটো নিগেটিভ হাফ চাইকেল নিগেটিভ হাফ চাইকেলৰ কাৰণে আমি আউটপুটত কোনো কাৰেণ্ট পোৱা নাছিলোঁ কিন্তু এইবাৰ আমি আমাৰ যোনটো নিগেটিভ হাফ চাইকেল নিগেটিভ হাফ চাইকেলটোৰ কাৰণেও কিন্তু আমি আউটপুটত কাৰেণ্ট পাই আছোঁ কেনেকৈ পাই আছোঁ এই গ্ৰীণ কালাৰ এৰ মাৰ্কটো চোৱা মানে এতিয়া আমি এই যোনটো আমাৰ নিগেটিভ হাভ চাইকেল ইয়াৰ কাৰণেও মানে এইখিনিৰ পৰা এইখিনিলেও আমি আউটপুটত এটা ৱেভ ফৰ্ম পাই যাম কিন্তু এতিয়া মন কৰিবলগীয়া কথাটো হ'ল যে আউটপুটৰ যোনটো এই ৱেভ ফৰ্ম সেইটো এনেকুৱা হ'ব নে এনেকুৱা হ'ব আৰু সেইটো আমি গম পাম এই জেগাখিনিৰ পৰা এই জেগাখিনিৰ পৰা কেনেকৈ চোৱা যে যোনটো আমাৰ য়েল্ল' কালাৰ আছিলে য়েল্ল' কালাৰটো কাৰ কাৰণে আছিলে ফৰ দ্য পজিটিভ ভাব চাইকেল আৰু এই যোনটো গ্ৰীণ কালাৰ এৰ' মাৰ্ক এইটো কাৰ কাৰণে আছিলে ফৰ দ্য নিগেটিভ ভাব চাইকেল এটা ভালদৰে তোমালোকে চোৱাচোন ইয়াত এই ইয়াত এই য়েল্ল' কালাৰটোৰ ডাইৰেকশ্যন আৰু গ্ৰীণ কালাৰটো ডাইৰেকশ্যন এই ল'ড ৰেজিষ্টাৰটোত ছেইম হৈ আছেনে নাই মানে এই যোনটো ল'ড ৰেজিষ্টেঞ্চ আৰ এল ইয়াত যোনটো আমাৰ য়েল্ল' কালাৰৰ ডাইৰেকশ্যন আছে সেইটো তলৰ ছাইডে আছে আৰু যোনটো আমাৰ গ্ৰীণ কালাৰ কাৰেণ্টৰ ডাইৰেকশ্যন আছে সেইটোও তলৰ ছাইডে আছে মানে ল'ড ৰেজিষ্টেঞ্চত দুইটা কেছতে বহুত ইণ্ডা পজিটিভ হাফ চাইকেল এণ্ড নিগেটিভ হাফ চাইকেল কাৰেণ্টৰ ডাইৰেকশ্যনটো ইয়াত কিন্তু ছেইম আছে সেইকাৰণে আমি কি কৰিম ইয়াতো আমি ৱেভ ফ্ৰম টু ছেইম টাইপত এনেকৈ আঁকি দেখুৱাম ইজ ইট ক্লিয়াৰ টু এভৰি ওৱান বুজি পাইছা তাৰপিছত যদি আমি আকৌ এই তাৰ পাছৰ যোনটো পজিটিভ হাফ চাইকেলৰ কাৰণে কৰোঁ তেতিয়াও আমি ইয়াত ছেইম টাইপৰ এনেকৈ পাই যাম মানে ইয়াৰ ক্ষেত্ৰতো একেটা কণ্ডিশ্যন আহিব ডি ৱান হৈ যাব অন ডি টু হৈ যাব অফ য়েছ আকৌ তাৰপিছত তাৰ পাছৰ যোনটো মই নিগেটিভ হাফ চাইকেলৰ কাৰণে কৰিম তাৰ ক্ষেত্ৰতো আমি এনেকুৱা ছেইম টাইপৰ পাই যাম মানে এই কণ্ডিশ্যনটো আহি যাব কি হ'ব চ' এইটো কাৰণে ডি ৱান হৈ যাব অফ আৰু ডি টু হৈ যাব অন চ' ইয়াত মই ইয়াত লিখি দিয়া নাই তোমালোকে বস্তুখিনি ইয়াত ধুনীয়াকৈ লিখি দিবা আৰু এইটো আছিলে আমাৰ কি এইটোৱে আছিলে আমাৰ ফুল ৱেভ ৰেক্টিফায়াৰ আৰু এই গোটেই প্ৰচেছটো কি বুলি কোৱা হয় ফুলৱেভ ৰেক্টিফিকেশ্যন বুলি কোৱা হয় য'ত হাফৱেভত আমাৰ কি গোটেই ৱেভটো ইনপুটত থকা গোটেই এ চি ৱেভটো ৰেক্টিফাই হোৱা নাছিলে কিন্তু ইয়াত আমাৰ কি হৈ গ'ল ইনপুটত থকা গোটেই আমাৰ যোনটো মানে গোটেই আমাৰ যোনটো ৱেভ আছিলে সেই গোটেই ৱেভটো ৰেক্টিফাই হৈ গ'ল সেইকাৰণে ইয়াক কি বুলি কোৱা হয় ইয়াক ফুল ৱেভ ৰেক্টিফাই বুলি কোৱা হয় আশা কৰোঁ তোমালোকে এইখিনি ধুনীয়াকৈ বুজি পাইছা অ'কে এতিয়া আমি এই টপিকটোৰ লগত ৰিলেটেড এটা বস্তুলৈ আহোঁ সেইটো হৈছে তোমালোকে যদি এন চি আৰ কিতাপখন চোৱা তেনেহ'লে তাত দেখিবা যে এই টপিকটো পঢ়োৱাৰ পাছতেই এই ডায়েগ্ৰামটোত এটা কেপাচিটাৰ ইউজ কৰিছে তোমালোকে দেখিবা এই ডায়েগ্ৰামটোত এটা কি ইউজ কৰিছে এটা কেপাচিটাৰ ইউজ কৰি দিছে আর ক্যাপাশিটার কত ইউজ করে দিছে এই যার আর এল আসে আর এলর এক্রস একটা ক্যাপাশিটার ইউজ করে দিছে আর কেতিয়াবা বা কোয়েশন আছে যে ক্যাপাশিটারটোর কাম কি কোয়েশনটা এনেক পাৰে যে ফুল ওয়েভ আমাৰ রকটিফায়ার আছে এই ফুল ওয়েভ রেক্টিফায়ারত আমার একটা ক্যাপাশিটার কানেক্ট করা হয় এন্ড হোয়াট ইজ দ্য ইউজ অফ দিস ক্যাপাশিটার আর এই যপাশিটার ইয়া কেতিয়াবা ফিল্টার চাৰ্কিট বুলিও কয় ইয়াক কি বুলি কয় ইয়াক কেতিয়াবা ফিল্টাৰ চাৰ্কিট বুলিও কয় এতিয়া এই বস্তুটোৱে মই তোমালোকলৈ এৰিছোঁ যে আমাৰ যোনটো এই ফুলৱেভ ৰেক্টিফায়াৰ এই ফুলৱেভ ৰেক্টিফায়াৰত এই য'ত আমাৰ ল'ড ৰেজিষ্টেঞ্চটো আছে তাৰ ওচৰত যে আমাৰ এটা কেপাচিটাৰ যে পেৰাইডেলি কানেক্ট কৰি দিয়ে এই কেপাচিটাৰটোৰ কাম কি চ' এই পাৰ্টটোৱে মই তোমালোকলৈ এৰিছোঁ আৰু মই এন চি আৰ টি কিতাপখনত দেখুৱাই দিছোঁ যোনখন নতুন আমাৰ এন চি আৰ টি কিতাপ সেই নতুন এন চি আৰ টি কিতাপৰ যোনটো আমাৰ পেজ নম্বৰ থ্ৰী থাৰ্টি নাইন আৰু পেজ নম্বৰ থ্ৰী ফৰ্টি য়েছ চ' এই দুটা পেজৰ মানে লাষ্টৰ ফালে পেজ নম্বৰ যদি আমি থ্ৰী থাৰ্টি নাইন চাওঁ একদম তাৰ যোনটো লাষ্টৰ পেৰেগ্ৰাফ চোৱা ইয়াত হ'ল এই পেৰাগ্ৰাফটো পঢ়িলে তোমালোকে আনচাৰটো গম পাই যাবা যে ইয়াত ইয়াৰ এই ৰিজনটো ধুনীয়াকৈ দি থোৱা আছে আৰু ইয়াৰ যোনটো ডায়েগ্ৰাম তাৰ পাছৰ যোনটো পেজ ডেট মিনচ পেজ নাম্বাৰ থ্ৰী ফৰ্টি চ' থ্ৰী ফৰ্টিত এই ইয়াৰ ডায়েগ্ৰাম দুটা আঁকি থোৱা আছে চ' এই বস্তুটোৱে মই তোমালোকলৈ এৰিছোঁ তোমালোকে এবাৰ পঢ়ি চাবা আৰু যদি ডাউট পোৱা মোক জনাবা মই এইখিনি বস্তু তোমালোকক কৰাই দিম এই যোনটো মোৰ ওৱান শ্বট ভিডিঅ' তাত মই গোটেইখিনিয়ে তোমালোকক কৰাই দিলোঁ খালি দুটা বস্তু মই তোমালোকলৈ এৰিছোঁ এটা হৈ গ'ল আমাৰ যে পি টাইপ ছেমিকণ্ডাক্টৰ যোনটো এনালাইচিছ সেইটো আৰু ছেকেণ্ডটো হৈ গ'ল এই ইয়াত যোনটো আমাৰ ফিল্টাৰ চাৰ্কিট মিনচ কেপাচিটৰ যোনটো ইউজ সেই কনচেপ্টটো চ' নিজে ট্ৰাই কৰা যদি নোৱাৰা তোমালোকে মোক কমেণ্টত ক'বা মই এইটাৰ ওপৰত এটা ভিডিঅ' বাই দিম চ' আশা কৰোঁ এই ভিডিঅ' তোমালোকে ভাল পাইছা এতিয়া নেক্সট যোনটো ভিডিঅ' হ'ব এই নেক্সট ভিডিঅ'ত আমি বেলেগ এটা চেপ্তাৰ ওৱানছত ল'ম আজিলৈ ইয়াতে সামৰিছোঁ থেংক ইউ